আজিৰ পূৰৱী বৰ্মদেউ স্মাৰক বক্তৃতালৈ সকলোকে আদৰণি জনাইছোঁ। ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ আভ্যন্তৰীণ মান নিশ্চিতকৰণ কোষৰ সহযোগত কবিতা অধ্যয়ন গোটৰ দ্বাৰা আয়োজিত পূৰৱী বৰ্মদেউ স্মাৰক এইটো প্ৰথম বক্তৃতা। আজি পূৰৱী বৰ্মদেউ বাইদেউৰ দ্বিতীয় মৃত্যুবাৰ্ষিকী। আমি তেখেতৰ প্ৰথম মৃত্যুবাৰ্ষিকীটো পূৰৱী স্মৰণ বুলি এটা অনুষ্টুপীয়াকৈ যোৱা বছৰ আজি তাৰিখতে এটা অনুষ্ঠান পাতিছিলোঁ ডিব্ৰুগড় বিশ্ববিদ্যালয়তে। তাৰপিছত আজিৰ পৰা ঠিক এমাহমানৰ আগতে আমি ভাবিলোঁ যে বাইদেউৰ স্মৃতি স্মৰণ কৰিবৰ কাৰণে আমি গতানুগতিক পথেৰে নগৈ আমি এটা স্মাৰক বক্তৃতা অনুষ্ঠিত কৰিব পাৰোঁ নেকি, সেই সম্পৰ্কে আমি বাইদেউৰ পৰিয়ালৰ লগত আলোচনা কৰিলোঁ। তেওঁলোকেও অনুমতি দিলে। সেই অনুমতি সাপেক্ষে আজি আমি এইটো প্ৰথম বক্তৃতা অনুষ্ঠান পাতিবলৈ লৈছোঁ। আমি আজি যিগৰাকী বক্তাক নিমন্ত্ৰণ কৰি আনিছোঁ এই অনুষ্ঠানৰ বাবে, আমি বৰ বেছি সময় দিব নোৱাৰিলোঁ তেখেতক বক্তৃতাটো প্ৰস্তুত কৰিবৰ কাৰণে, কিন্তু তথাপি আমি আশা ৰাখিছোঁ আজি এটা সুন্দৰ বক্তৃতা শুনিবলৈ পাম। পূৰৱী বৰ্মদৈ বাইদেউক নতুনকৈ পৰিচয় কৰাই দিয়াৰ নিশ্চয় প্ৰয়োজন নাই, আমি সকলোৱে চিনি পাওঁ। পূৰৱী বৰ্মদৈ বাইদেউ অসমীয়া কাহিনী সাহিত্যৰ ইতিহাসত এটি চিৰস্মৰণীয় হৈ থাকিবলগীয়া নাম। অসমৰ বৈচিত্ৰ্যপূৰ্ণ জনজীৱন, লোকাচাৰ, প্ৰকৃতি আৰু ইতিহাসৰ সাহিত্যিক অভিব্যক্তি তেওঁৰ সৃষ্টি সম্ভাৰত অনন্য ৰূপত প্ৰতিভাত হৈছে। কষ্টকৰ ক্ষেত্ৰ অধ্যয়ন আৰু প্ৰচুৰ গ্ৰন্থ অধ্যয়নৰ ছাপ তেওঁৰ সৃষ্টিৰাজিত আমি দেখিবলৈ পাওঁ। এক বহল মানৱতাবাদী দৃষ্টিভংগীৰ অধিকাৰী বৰ্মদৈ বাইদেউৰ সাহিত্য কৃতিসমূহত আমি নাৰীকেন্দ্ৰিক বাস্তৱতাৰো সূক্ষ্ম প্ৰতিফলন দেখিবলৈ পাওঁ। ৰবি বাইদেউৰ জন্ম হৈছিল 1950 চনৰ 8 মে'ত তেজপুৰৰ দেউৰী গাঁৱত। তেওঁ 1973 চনত গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা ইতিহাস বিষয়ত স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰে। তেওঁ শিক্ষকতাৰ চাকৰি কৰিছিলে, কিন্তু সাহিত্যৰ প্ৰতি নিচা থকাৰ কাৰণে তেওঁ শিক্ষকতাৰ বৃত্তি বাদ দি সাহিত্য চৰ্চাতে একাণপতীয়াকৈ লাগে। তেওঁ প্ৰথমে গল্প চৰ্চা কৰিছিলে। 1977 চনত তেওঁৰ প্ৰথমখন গল্প সংকলন শীতৰ কুঁৱলী প্ৰকাশ পাইছিলে। তাৰ 2 দশকৰ পিছত তেওঁ পৰিণত বয়সত উপন্যাসলৈ আহে। তেওঁৰ 1999 চনত প্ৰথমখন উপন্যাস গজৰাজ প্ৰেম আৰু বন্দিত্ব প্ৰকাশ পায়। এইখন প্ৰথমে গৰিয়সীত ধাৰাবাহিকভাৱে প্ৰকাশ পাইছিলে। তেওঁৰ মুঠ 8খন গল্প সংকলন প্ৰকাশ পাইছে আৰু উপন্যাস 4খন প্ৰকাশ পাইছে। তাৰ বাহিৰেও তেওঁ পৰম পূজনীয়কে ধৰি কেইবাখনো উপন্যাসিকা লিখিছে। 2007 চনত বাইদেৱে শান্তনু কুলনন্দন নামৰ উপন্যাসখনৰ বাবে অতিকৈ সন্মানজনক সাহিত্য একাডেমি বঁটা লাভ কৰে। তাৰ বাহিৰেও বাইদেৱে গজৰাজ প্ৰেম আৰু বন্দিত্ব নামৰ উপন্যাসখনৰ বাবে 2000 চনত বাসন্তী বৰদলৈ সাহিত্য বঁটা লাভ কৰিছিলে। ছগনলাল জৈন সাহিত্য বঁটা 2006 চনত লাভ কৰিছিলে। 2007 চনত সমগ্ৰ সাহিত্য কৃতিৰ বাবে তেওঁ প্ৰবীণা শইকীয়া সাহিত্য বঁটা লাভ কৰিছিলে আৰু 2011 চনত তেওঁ অসম উপত্যকা বঁটা লাভ কৰিছিলে। আমি সকলোৱে জানো যে 2006 চনত বাইদেউৰ এক দুৰ্ঘটনাত পতিত হৈছিলে। তাৰপিছতে বাইদেউৰ শাৰীৰিকভাৱে অসুস্থ হৈ পৰিছিলে। 2006 চনৰ পৰা মৃত্যুৰ আগলৈকে তেওঁ শাৰীৰিকভাৱে অসুস্থ হৈ আছিলে, যদিও তেওঁৰ সৃষ্টিৰাজি সৃষ্টিকৰ্ম কেতিয়াও থমকি ৰোৱা নাছিলে। 2019 চনৰ আজিৰ দিনটোতে বাইদেউৱে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত বাইদেউৰ দেহাৱসান ঘটে। বাইদেউৱে মৃত্যুৰ আগে আগে তেওঁৰ শৰীৰ আৰু চকু দান দি থৈ গৈছিলে। আমি এখন চমুকৈ কাৰ্যসূচী প্ৰস্তুত কৰিছোঁ, মই কাৰ্যসূচীখন পাঠ কৰি দিছোঁ। প্ৰথমতে আদৰণি ভাষণ আৰু পূৰৱী বৰ্মদৈৰ চমু পৰিচয় ইতিমধ্যে এইখিনি মই দিছোঁ। ইয়াৰ পিছত পূৰৱী বৰ্মদৈৰ প্ৰতিকৃতিত বন্তি প্ৰজ্বলন তেখেতৰ পুত্ৰ আৰু বোৱাৰীয়ে কৰিব। তাৰপিছত 3 নম্বৰ কাৰ্যসূচী অতিথিৰ পৰিচয় জ্ঞাপন,
চাৰি নম্বৰতে উদ্বোধনী ভাষণ ডক্টৰ নগেন শইকীয়া ছাৰে দিব। আৰু 5 নম্বৰত আমি আজি আমাৰ মূল কাৰ্যসূচী পূৰৱী বৰ্মোদৈ স্মাৰক বক্তৃতা, বিষয় অসমীয়া সাহিত্যৰ প্ৰবহমান ধাৰাত সংবাদ পত্ৰ আৰু আলোচনীৰ ভূমিকা। ইয়াৰ পিছতে আমি 5 মিনিট সময় ৰাখিছোঁ প্ৰশ্নোত্তৰৰ কাৰণে, আৰু শেষত গোটেই অনুষ্ঠানটোৰ আয়োজক মণ্ডলীৰ হৈ ডক্টৰ আনন্দ বৰ্মোদৈ ছাৰে সামৰণি বক্তৃতা দিব, সামৰণি মন্তব্য আগবঢ়াব। এইখিনিয়ে মোৰ ফালৰ পৰা ক'বলগীয়া। গোটেই অনুষ্ঠানটো আজি পৰিচালনা কৰিব আভ্যন্তৰীণ মান নিশ্চিতকৰণ কোষৰ সঞ্চালক ডক্টৰ কল্যাণ ভূঞাই। মই ডক্টৰ ভূঞা ডাঙৰীয়াক বাকী অনুষ্ঠানখিনি পৰিচালনা কৰিবৰ বাবে অনুৰোধ জনাইছোঁ। সকলোকে আদৰিছোঁ, ধন্যবাদ। ধন্যবাদ ভাগৱতী। আমাৰ পিছৰ কাৰ্যসূচীত আছে পূৰৱী বৰ্মোদৈ বাইদেউৰ প্ৰতিকৃতিত বন্তি প্ৰজ্বলন। মই আমাৰ সমগ্ৰ অনুষ্ঠানটোৰ হৈ বাইদেউৰ সু সন্তান অৰ্ণৱ বৰ্মোদৈ আৰু তেখেতৰ বোৱাৰী প্ৰতীতি বৰ্মোদৈক বন্তি প্ৰজ্বলন কৰিবলৈ অনুৰোধ জনাইছোঁ, আৰু তেওঁ সেই অনুষ্ঠানটো লাইভ কৰিবলৈ তেখেতসকলক অনুৰোধ জনাইছোঁ। ধন্যবাদ কল্যাণ ছাৰ। হৈছে কল্যাণ ছাৰ, থেংক ইউ। আমাৰ কাৰ্যসূচীৰ তৃতীয় অনুষ্ঠানটো হৈছে অতিথিৰ পৰিচয় জ্ঞাপন। মই প্ৰথমে আমাৰ মাজত উপস্থিত থকা আমাৰ সকলোৰে শ্ৰদ্ধাৰ আৰু আদৰৰ ডক্টৰ নগেন শইকীয়া ছাৰলৈ প্ৰণিপাত জনাইছোঁ। ছাৰৰ অলপ অসুস্থতা আছে, তথাপি ছাৰে আমাক আজি সন্মতি প্ৰদান কৰি এই অনুষ্ঠানত উদ্বোধনী ভাষণ দিয়াৰ সন্মতি প্ৰদান কৰি বাধিত কৰিছে। ছাৰৰ পৰিচয় আপোনালোকে জানেই, মই আৰু ছাৰৰ পৰিচয় দিয়াৰ সেই মানে দুঃসাহসটো নকৰোঁ। ছাৰক মই তেখেতৰ উদ্বোধনী ভাষণটো প্ৰদান কৰিবলৈ অনুৰোধ জনাইছোঁ। সাম্প্ৰতিক কালৰ অসমীয়া সাহিত্যৰ এটি স্মৰণীয় নাম পূৰৱী বৰ্মোদৈ। এই পূৰৱী বৰ্মোদৈৰ স্মৃতিত আজি তেওঁৰ এই মৃত্যুবাৰ্ষিকীৰ দিনা আমি গোট খাইছোঁ। পূৰৱী বৰ্মোদৈৰ প্ৰতি আমাৰ আন্তৰিক শ্ৰদ্ধাঞ্জলি নিবেদন কৰিবলৈ আৰু তেওঁৰ স্মৃতিত এটি বক্তৃতা সাম্প্ৰতিক কালৰ অসমৰ আন এগৰাকী প্ৰসিদ্ধ লেখিকা শ্ৰীমতী অনুৰাধা পূজাৰীৰ নিমন্ত্ৰণ কৰি অনা হৈছে, তেওঁৰ পৰা আমি সেই বক্তৃতা শুনিম। আজিৰ অনুষ্ঠানত উপস্থিত আছে পূৰৱী বৰ্মোদৈৰ স্বামী এগৰাকী প্ৰসিদ্ধ সাহিত্য সমালোচক আনন্দ বৰ্মোদৈ ডাঙৰীয়া আৰু তেখেতসকলৰ পুত্ৰ অৰ্ণৱ আৰু বোৱাৰী প্ৰকৃতি প্ৰমুখ্যে অন্যান্যসকল আৰু বিভিন্ন স্থানৰ পৰা যিসকলে ইয়াত যোগ দিছে সেইসকলটিকে মই সম্বোধন কৰিছোঁ। আৰু আপোনাসকল সকলোটি আহি এনেভাৱে যে সমবেত হৈছে সেই অনলাইনৰ যোগেদিয়েই এইটো এই অনুষ্ঠানটোৰ আয়োজন কৰিছে প্ৰকল্পৰঞ্জন ভাগৱতীয়ে। তেওঁ নিজেই প্ৰথমতে আমাক সকলোকে আদৰণি জনাইছে। মই প্ৰথমতে সকলোটিকে মোৰ আন্তৰিক শুভকামনা যাচিছোঁ আৰু পূৰৱী বৰ্মোদৈৰ স্মৃতিত জ্ঞাপন কৰিছোঁ মোৰ আন্তৰিক শ্ৰদ্ধাঞ্জলি। পূৰৱী বৰ্মোদৈ আপোনাসকলে জানেই যে আছিল বুৰঞ্জীৰ এগৰাকী ছাত্ৰী।
গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা বুৰঞ্জীত তেখেতে স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰিছিল। মই বোধ কৰোঁ আজিৰ অনুষ্ঠানটোৰ পৰিচালক অধ্যাপক কল্যাণ ভূঞাৰ নামটো নকলোঁ নেকি মোৰ এতিয়া মনত পৰিছে। মই তথাপি মই মোৰ পৰা সেইটো কোৱাটো উচিত আৰু সেইবাবে মই কল্যাণ ভূঞাক সঁচাকৈ ধন্যবাদ জনাইছোঁ যে তেওঁ আজিৰ এই গোটেই অনুষ্ঠানটোৰ হাত ধৰিবলৈ আগবাঢ়ি আহিছে। এইগৰাকী বুৰঞ্জীৰ ছাত্ৰী পূৰৱী বৰ্মোদয়ে ইতিমধ্যে প্ৰকল্পই উল্লেখ কৰি গৈছে যে শিক্ষকতাৰে জীৱন আৰম্ভ কৰিছিল যদিও তেখেতে শিক্ষকতা এৰি সম্পূৰ্ণৰূপে সাহিত্য চৰ্চাতে তেখেত নিমগ্ন হৈছিল। পূৰৱী বৰ্মোদয় এগৰাকী গল্প লেখিকা হিচাপে তেখেতে আত্মপ্ৰকাশ কৰিছিল আৰু ইতিমধ্যে ইতিপূৰ্বে তেখেতৰ কিছু গল্প সংকলন বিশেষকৈ প্ৰায় 7-8 7 গল্প সংকলন তেওঁৰ প্ৰকাশিত হৈ গৈছিল। এই গল্পসমূহৰ মাজেদিয়ে এগৰাকী পৈণত লেখিকা সম্পূৰ্ণৰূপে তেখেতে নিজক প্ৰতিষ্ঠা কৰিছিল গল্পকাৰ হিচাপে। আৰু কিছুদিন যোৰহাটত থকাৰ পিছত বৰ্মোদৈ যেতিয়া ডিব্ৰুগড় বিশ্ববিদ্যালয়লৈ অসমীয়া ইংৰাজী বিভাগৰ অধ্যাপনা কৰিবৰ কাৰণে ইংৰাজী বিভাগত আহি যোগ দিলেহি পূৰ্বী বৰ্মোদৈ আহিল। মোৰ লগত পূৰ্বী বৰ্মোদৈৰ পৰিচয় আছিল তেওঁৰ লেখাৰ মাজেদি আৰু এইবাৰ তেওঁক মই লগ পালোঁ। এগৰাকী অতি শান্ত শিষ্ট আৰু সম্পূৰ্ণৰূপে আত্মনিবেদিত লেখিকা স্বৰূপে লেখিকা ব্যক্তিস্বৰূপে তেখেতৰ পূৰ্বী বৰ্মোদৈৰ ৰচনাৰ মাজত মই কেইটামান বিশেষ গুৰুত্ব বৈশিষ্ট্য দেখা পাইছিলোঁ। সেইকেইটা হ'ল যে তেওঁ গল্পবিলাকৰ মাজত এটা কাব্যানুভূতি সদায় সক্ৰিয় হৈ আছিল বিভিন্ন গল্পৰ মাজত, যদিও তাত একোটা কাহিনী আছিল, বিভিন্ন চৰিত্ৰ আছিল, ক'ৰবাত প্ৰকৃতিও একোটি চৰিত্ৰ হৈছে। আৰু সেই গল্পৰ মাজতো কিন্তু আমি দেখিছিলোঁ যে এটা কাব্যানুভূতি ক'ব নোৱাৰাকৈ যেন তাত সক্ৰিয় হৈ আছিল। আৰু সেই অনুভূতি তেওঁৰ শব্দ প্ৰয়োগৰ মাজেদি কাহিনী কথনৰ মাজেদি ওলাই আহিছিল। মই তেতিয়াই অনুভৱ কৰিছিলোঁ যে এগৰাকী লেখিকাৰ মাজত এটি সঁচাকৈয়ে বিৰল প্ৰতিভা আছে। আৰু পৰৱৰ্তী কালত যেতিয়া তেখেতে উপন্যাস লিখিবলৈ আৰম্ভ কৰিলে, এই উপন্যাসৰ মাজেদিয়েই প্ৰকৃত লেখিকাগৰাকী, শক্তিশালী লেখিকাগৰাকী, অসমীয়া সাহিত্যক সমৃদ্ধ কৰি তুলিবলৈ যেন ওলাই আহিল। তেওঁৰ প্ৰথমখন উপন্যাস গজৰাজ প্ৰেম আৰু বন্ধিত্ব পঢ়ি মই সঁচাকৈ মুগ্ধ হৈছিলোঁ। চোৱা চোৱাকৈ লৈ এই উপন্যাসখন গ্ৰন্থাকাৰে প্ৰকাশিত হৈছিল আৰু তাত মই দেখিছিলোঁ যে হাতী ধৰিবৰ বাবে গ্ৰহণ কৰিবলগীয়া সকলোবোৰ ব্যৱস্থা, হাতীক পোহ মনাবলৈ কৰিবলগীয়া ব্যৱস্থা, এই গোটেই কথাবোৰ মানুহগৰাকীয়ে সম্পূৰ্ণৰূপে আয়ত্ত কৰি লৈছিল। মই দেখিছোঁ যে বহু সময়ত আমাৰ অনেক লেখকে এই যিটো পটভূমিৰ যিবোৰ এক প্ৰকাৰ ক'বলৈ গ'লে কেঁচামাল বুলি ক'ব পাৰি, এইবিলাকৰ বিষয়ে অধ্যয়ন নকৰাকৈ হয়তো গল্পটো কৈ যায়।
কিন্তু পূর্বী বন্ধুর মাজত মই দেখিলো প্রথমবার কারণে অনুভব করলো যে কেনেকৈ মানুহ আৰু এই প্রকৃতির মাজত প্রাণীর মাজত এটা গভীর সম্পর্ক হব পারে, এটা কব নোৱাৰা প্রেমর এটা জুড়ি বই যাব পারে, আর কেনেকৈ সুখ দুঃখ সকলোরে গৰাকী হব পারে, এই আটাইবোর যেন তার মাজত প্রস্ফুটিত হলাবলে ধরলে। সেভাবে মই সেই সময়ত মোৰ এটা সৰু এরিয়াত মই এটা বাক্যত ক'ৰবাত উল্লেখ কৰিছিলো যে আধুনিক অসমীয়া সাহিত্যৰ ইতিহাসত এই গ্ৰন্থখনে এটা নতুন মাত্ৰা যোগ কৰিছে। আৰু ইয়াৰ পিছত তেখেতৰ যিখন উপন্যাস, সেই উপন্যাসখন আছিল আন এখন উপন্যাস, আপোনালোকে জানেই মই নামবোৰ নকলেও হ'ব। সেই উপন্যাসখন হ'ল তেওঁৰ বিশেষকৈ বাঘজাল আৰু বাঘহাট। মই সঁচাকৈ আচৰিত হওঁ যে কেনেকৈ সকলো বিষয় খুটি নাটি মাৰি জানি লৈ তাৰ পটভূমি সম্পৰ্কে সম্পূৰ্ণৰূপে নিশ্চিত হৈ তেখেতে কলম হাতত তুলি লৈছিল। কিন্তু এইগৰাকী লেখিকাৰ ৰচনাৰ মাজত ক'তো তেওঁৰ সেই যত্ন, যিটো পৰিশ্ৰম তেওঁ কৰিছিল, সেই পৰিশ্ৰমবোৰ বাহিৰলৈ অহা নাছিল। আটাইতকৈ গুৰুত্বপূৰ্ণ কথা এইটোৱেই যে সেই আটাইবোৰ তেওঁৰ গোটেই গল্পটোৰ কাহিনীৰ মাজত আপোনা আপুনি জীৱন্ত হৈ ওলাই আহিছিল। এই যে পটভূমিৰ লগত চৰিত্ৰবোৰৰ একাত্মীয়তা, গোটেই কাহিনীটোৰ মাজত এই একাত্মীয়তাই চৰিত্ৰবোৰক কৰি তুলিছিল সম্পূৰ্ণৰূপে সজীৱ, আমাৰ চকুৰ আগত জীৱন্ত। আৰু কবি মহোদয়ৰ ভাষাই, ভাষাৰ ওপৰত তেওঁৰ গভীৰ দখল আছিল, আৰু সেই ভাষাই তাক কৰি তুলিছিল সম্পূৰ্ণৰূপে জীৱন্ত। গতিকে এই যে ভাষাৰ ওপৰত এটা অধিকাৰ, আৰু এই যে বিষয়ৰ, পটভূমিৰ আৰু চৰিত্ৰবিলাকৰ ওপৰত সম্পূৰ্ণৰূপে অধিকাৰ সাব্যস্ত কৰি লৈ হে তেখেতে লিখিবলৈ আৰম্ভ কৰিছিল। এইটোৱে তেওঁ প্ৰথম খোজতে এটা শক্তিশালী প্ৰতিষ্ঠা দান কৰিলে। গজৰাজ, প্ৰেম আৰু বন্দিত্বৰ পিছত বাঘজাল আৰু বাঘশালে অসমৰ বিদ্যুৎ মণ্ডলীৰ দৃষ্টি আকৰ্ষণ কৰিলে। বিভিন্ন পণ্ডিতসকলেও, আনকি আধুনিক পণ্ডিতসকলেও তেওঁৰ এই দুয়োখন গ্ৰন্থৰ মাজত এগৰাকী সঁচাকৈয়ে প্ৰতিভাশালী লেখিকাক আৱিষ্কাৰ কৰিলে। অসমীয়া সাহিত্যত পূৰ্বী বৰমুদৈৰ এই অৱদান চিৰদিন চিৰদিন স্মৰণীয় হৈ থাকিব। কিন্তু সেয়ে নহয়, এই বুৰঞ্জীৰ লেখিকাগৰাকীয়ে, বুৰঞ্জীৰ ছাত্ৰীগৰাকীয়ে ৰূপোৱালী নদীৰ সোণোৱালী ঘাট, এই উপন্যাসখনৰ মাজত ঊনবিংশ শতিকাৰ অসম কবাৰ জিলিকি উঠিল। এইটো সম্পূৰ্ণৰূপে বাঘজাল বাঘশাল বা গজৰাজ, প্ৰেম আৰু বন্দিত্বৰ পৰা পৃথক এটা বিষয়, য'ত এটা শতিকাৰ ইতিহাস নিজেই সম্পূৰ্ণৰূপে এটা জীৱন্ত পটভূমিলৈ ৰূপান্তৰিত হৈছে। মই দেখিলোঁ নিজে যে তাত হৰকান্ত সদৰামীনৰ চৰিত্ৰক কেন্দ্ৰ কৰি কেনেকৈ আহোম শাসনৰ শেষ সময়ছোৱা আৰু ব্ৰিটিছ শাসনৰ আৰম্ভণি সময়ছোৱাৰ ইতিহাস সম্পূৰ্ণৰূপে পূৰ্বী বৰমুদৈয়ে জীৱন্ত কৰি তুলিছে। বুৰঞ্জী যেন সঁচাকৈয়ে আমাৰ চকুৰ আগত জীৱন্ত হৈ ধৰা দিছে, সেই চৰিত্ৰবোৰ, সেই কাহিনীখিনি, সেই ঘটনাবোৰ, সেই আটাইবোৰ যেন আমাৰ চকুৰ আগত ঘটি গৈ আছে। তেওঁৰ বিষয়ৰ ওপৰত অধিকাৰ আৰু ভাষাৰ ওপৰত অধিকাৰে তেওঁক সেই
যিটো স্মরণীয় প্রতিভা, সেই প্রতিভা যেন দান করেছে, আর তেখেতে সেই প্রতিভার সঙ্গে এই উপন্যাসখন লিখি উলিয়াইছে। মই নিজেও ঊনবিংশ শতিকার অসম সম্পর্কে অধ্যয়ন করেছিল আর মই দেখেছিল যে পূর্বী বঙ্গময় যে কথা তথ্য হিসাবে মই লৈছো, পূর্বী বঙ্গদৈ তাত সেইবোৰ জীবন্ত চরিত্র হয়ে উঠি আহিছে। সেভাবে মই সঁচাকৈয়ে মুগ্ধ হয়েছিল আর উপকৃতও হয়েছিল। যত তথ্য হয়ে থাকে সেই তথ্য আমার জ্ঞানের কারণে লাগে, কিন্তু যত তথ্যর উপর ভিত্তি করে জীবন্ত হয়ে উঠে তার চরিত্রবোর, সে আমার হৃদয় স্পর্শ করে। সে মগজুর বস্তু হয়ে না থাকে, সে সম্পূর্ণরূপে হৃদয়ানুভূতির মিহলি হয়ে যায়, আর সেভাবে সেই কথাব বেশি সোনকালে সে আমার কারণে আকর্ষণীয় হয়, আমার হৃদয়ত সে চাপ বহাই থাকে যায়। আনখন উপন্যাস শান্তনুকুল নন্দন, মই ব্রহ্মপুত্র নদীর বিষয়ে মও কিছু কথা জানিবলৈ যত্ন করেছিল, কিন্তু পূর্বী বঙ্গদৈর মাজত মই দেখিল যে ব্রহ্মপুত্র যদিও কৈছে শান্তনুকুল নন্দন বলে, ব্রহ্মপুত্র নহয়, তাত চীনা পরিবেশক হিউয়েন চাংৰ পৰা আৰম্ভ কৰি অসমৰ সেই প্রাচীন ইতিহাসৰ এটা অংশ সম্পূর্ণরূপে জীবন্ত হয়ে উঠেছে। শান্তনুকুল নন্দন পড়ে মোৰ ভাব হৈছিল যেন হিউয়েন চাংক সঁচাকৈয়ে চকুর আগত দেখিল। শান্তনুকুল নন্দন পড়ে ভাব হৈছিল যে এই ছবিবোৰ, এইবোৰ ছবি হৈ থকা নাই, সিহঁত জীবন্ত চরিত্র হয়ে আমার চকুর আগত সিহঁতে যেন অহা যোৱা কৰি আছে। এইখন গ্রন্থ আমার অসমৰ বিষয়ে, প্রাচীন অসমৰ কথা জানিবলৈ, অনুভব কৰিবলৈ, তার জীবন্ত রূপ সাক্ষুষ কৰিবলৈ আটাইতকৈ উপযোগী গ্রন্থ বলে মই ভাবো। এই গ্রন্থখিনির মাজেদি পূর্বী ব্রহ্মদেৱ দি আর আন একো নিলিখেও, কেবল এই চারিখন উপন্যাস লিখিত গলহেঁতেন, তথাপি অসমীয়া সাহিত্যর এগারী চিরস্মরণীয় লেখিকা স্বরূপে, সৃষ্টিশীল লেখিকা স্বরূপে সদায় জিয়াই থাকিলেন। ইয়ার পিছতো কিন্তু কলম স্থবির হয়ে যাওয়া নাছিল, আনকি ইতিমধ্যে প্রকল্পে উল্লেখ করে গৈছে যে 2006 চনত কেনেকৈ এটা ডাঙর দুর্ঘটনার পতিত হয়েছিল, আর কেনেকৈ সেই দুর্ঘটনাত পতিত হওয়ার পিছত আমি প্রত্যেকে সকলে প্রায় আশা এড়ি দিছিল, কিন্তু পূর্বী বঙ্গদৈর ভিতর এটা যেন অত্যন্ত শক্তিশালী মন আছিল, শক্তিশালী মন যে মনটোয়ে পুনর্জীবন লাভ করাত আটাইতকৈ গুরুত্বপূর্ণভাবে সহায় করেছিল। অবশ্যে এই সহায়ের লগত আরো দুটা বস্তু জড়িত হয়ে আছিল, সেই দুটা বস্তু হল আবশ্যকীয় চিকিৎসালয়ের সেবা, আর তাতোকৈ ডাঙর হল অধ্যাপক আনন্দ বৰমুদৈৰ যিটো যত্ন পরিচর্যা রাতি দিন নোহাক করা সেবা। যেতিয়াই পূরবী বৰমুদৈৰ কথা ভাবো, তেতিয়াই আনন্দ বৰমুদৈৰ মুখখন চকুর আগলে আহে, আর তেখেতৰ যি সম্পূর্ণরূপে নিরলস, ইমান কষ্টকর কষ্টসাধ্য সেবা করে তেওঁ নিজৰ পত্নীক জিয়াই রাখিলে, এই কথা ভাবি মই কেতিয়াবা আচৰিত হওঁ। মই নিজে বোধ করবো এনেকুৱা এটা দায়িত্ব কেতিয়াও জীবনত লব নোৱাৰিলো, কিন্তু বৰমুদৈয়ে যিখিনি করলে সেইখিনিরও এক প্রকার কবলে গেলে কোনেও তার উচিত মূল্য কেতিয়াও দিব নোৱাৰে যিখিনি করে গল। পূৰবী বৰমুদৈৰ
ইয়াৰ পিছতো কলম স্থবিৰ হৈ যোৱা নাছিল। ইমান ডাঙৰ দুৰ্ঘটনা, শয্যাশায়ী হৈ থকা এগৰাকী মানুহ প্ৰতি পলে পলে ঔষধৰ সহায় ল'বলগীয়া এগৰাকী মানুহ, বিছনাত শয্যাশায়ী হৈ থকা এগৰাকী মানুহ, তেওঁ তেনেকৈ লিখি গ'ল ইখনৰ পিছত সিখনকৈ গ্ৰন্থ। এই গ্ৰন্থসমূহতো মই দেখিছোঁ যে কেনেকৈ ভিতৰৰ সৃষ্টিশীল মনটোৱে তেওঁৰ পৰৱৰ্তী যি কেইখন উপন্যাস, কিছু সৰু কলেবোৰৰ, তাৰপিছতো তেখেতে আৰু এটা বুৰঞ্জীমূলীয়া এখন উপন্যাস লিখিছিলে আমাৰ ষ্টিলৱেল পত্ৰক লৈ পেলাই, সেইখন হয়তো আৰু অলপ সময়ৰ প্ৰয়োজন আছিল, কিন্তু যিখিনি কৰি থৈ গ'ল মই ভাবোঁ যে এইখিনি অসমীয়া সাহিত্যৰ এটা যুগক সম্পূৰ্ণৰূপে সমৃদ্ধ কৰি থৈ গৈছে। তেওঁৰ গল্পসমূহৰ কথা মই উল্লেখ কৰিছোঁ প্ৰথমতে, আৰু তেওঁৰ এই উপন্যাস কেইখনে অসমীয়া উপন্যাস সাহিত্য দান কৰিছে এটা অনন্য মাত্ৰা। আমাৰ লেখক লেখিকা যথেষ্ট আছে, কিন্তু বিষয়ৰ লগত এনেকৈ সম্পূৰ্ণৰূপে নিজক বিলীন কৰি দিওঁ, তাৰ পৰা এক দূৰত্ব ৰক্ষা কৰি সৃষ্টি কৰি যাব পৰা প্ৰতিভাৰ অধিকাৰী লেখক লেখিকা আমাৰ কিমান আছে ভাবি চাবলগীয়া। পূৰ্বী বৰমুদৈ সন্মানিতা হৈছে, বিভিন্ন বঁটাৰে তেখেত সন্মানিতা হৈছিলে, কিন্তু মোৰ ভাৱ হয় যে তেওঁৰ এই বঁটাসমূহৰ কথা মানুহে পাহৰি যাওক কোনো কথা নাই, কিন্তু তেওঁৰ গজৰাজ, প্ৰেম আৰু পণ্ডিত্যৰ পৰা আৰম্ভ কৰি তেওঁৰ উপন্যাসসমূহৰ কাহিনী, চৰিত্ৰ, এইবিলাকৰ যিটো জীৱন্ত ৰূপ, এই জীৱন্ত ৰূপটো ক'তো হেৰাই নাযায়, কোনেও সেইবোৰ নাইকিয়া কৰিব নোৱাৰে। মই দেখিছোঁ আজি দুবছৰ হ'ল তেখেতৰ স্বৰ্গগামী হোৱা। এই দুবছৰৰ ভিতৰত আমাৰ জীৱনত অনেক পৰিৱৰ্তন আহিছে। কৰোণাই আমাৰ জীৱনৰ বাস্তৱ জীৱনটোক বিভিন্ন প্ৰকাৰে আঘাত কৰি এই বিভিন্নতাত সমস্যাৰ সৃষ্টি কৰিছে। তাৰ মাজতো এই যে এটি অনুষ্ঠানে এনেভাৱে পূৰ্বী বৰমুদৈৰ স্মৃতিত আজি আয়োজন কৰিছে এই বক্তৃতা অনুষ্ঠান, আৰু তালৈ আহিছে আন এগৰাকী এই সময়ৰ শক্তিশালী লেখিকা তথা সাংবাদিক অনুৰাধা শৰ্মা পূজাৰী। মই তেওঁকো মোৰ আন্তৰিক অভিনন্দন জনাইছোঁ, স্বাগতম জনাইছোঁ। তেওঁৰ বক্তৃতাই বিষয়ক এটা নতুন মাত্ৰা দান কৰি পূৰ্বী বৰমুদৈৰ স্মৃতিক যুগমীয়া কৰাত যেন অধিক সহায় কৰি থৈ যায়, আমি সদায় তেওঁৰ কথাও মনত ৰাখিম। মই পুনৰ পূৰ্বী বৰমুদৈৰ স্মৃতিত মোৰ আন্তৰিক শ্ৰদ্ধা নিবেদন কৰি এই অনুষ্ঠান উদ্বোধন কৰা হ'ল বুলি ঘোষণা কৰিলোঁ। ধন্যবাদ ছাৰক, আয়োজক সমিতিৰ হৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিলোঁ। অতি চমুতে ছাৰে আচলতে পূৰ্বী বৰমুদৈ বাইদেউৰ বিশাল সৃষ্টিশীল প্ৰতিভাৰ কথা আটাইকে এটা সম্যক ধাৰণা দিবলৈ সক্ষম হ'ল। ছাৰৰ অসুস্থতা স্বত্তেও আৰু ছাৰ যথেষ্ট ব্যস্তও আছে এইকেইদিন মই গম পাওঁ, এই ব্যস্ততা আৰু অসুস্থতাৰ মাজেৰে আহি আমাৰ মাজত উপস্থিত থকাৰ বাবে ছাৰক অশেষ ধন্যবাদ জ্ঞাপন কৰিলোঁ পুনৰবাৰ। এতিয়া আছে আচলতে আমাৰ যিটো মূল বক্তৃতা অনুষ্ঠান, আজিৰ বিষয় যিটো, সেইটো হৈছে অসমীয়া সাহিত্যৰ প্ৰৱহমান ধাৰাত সংবাদ পত্ৰ আৰু আলোচনীৰ ভূমিকা। বক্তা আপোনালোকে সকলোৱে জানে, অসমৰ এগৰাকী বিশিষ্ট সাংবাদিক, সাফৰী আলোচনী আৰু স্বাধীন কাকতৰ সম্পাদিকা অনুৰাধা শৰ্মা পূজাৰী বাইদেউ। বাইদেউৰ আন পৰিচয়ৰ আগতে মোৰ আটাইতকৈ গৌৰৱ কৰা পৰিচয়টো হ'ল, বাইদেউ হৈছে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰী, মই যিমান দূৰ জানো নৃতত্ব বিভাগৰ হৈছেগৈ, বাইদেউ ভুল হ'লে মোক শুধৰাই দিব। এই পৰিচয়টো লৈয়ে মই বৰ গৌৰৱ অনুভৱ কৰোঁ যে আমাৰ বিশ্ববিদ্যালয়ৰ এগৰাকী ছাত্ৰী আজি ইমান প্ৰখ্যাত হৈ উঠিছে। বাইদেউ
আমি যেতিয়া কলেজত পঢ়ি আছোঁ তেতিয়াই তেখেত যথেষ্ট অসমৰ পাঠকসকলৰ মাজত জনপ্ৰিয় হৈ উঠিছিল। তাৰপিছত 1998 চনত বাইদেউৰ হৃদয় এক বিজ্ঞাপন, যিখন পঢ়ি আমি কলেজীয়া ছাত্ৰসকল যথেষ্ট আমি খুব মানে আপ্লুত হৈছিলোঁ বাইদেউৰ সেই উপন্যাসখন পঢ়ি। তাৰপাছত বাইদেউ এজন ঈশ্বৰৰ সন্ধানত, বসন্তৰ গান, এজন অসামাজিক কবিৰ বায়োগ্ৰাফি কাঞ্চন, যিখন অতি বিখ্যাত উপন্যাস, চাহেবপুৰৰ বৰষুণ, মোৰ আন এখন প্ৰিয় উপন্যাস বৰাগী নদীৰ ঘাট, অটোগ্ৰাফ নাহৰৰ নিৰিবিলি ছাঁ, যিখন ডিব্ৰুগড় বিশ্ববিদ্যালয়ক লৈ লিখা হৈছে, আৰু তেনেধৰণৰ বাইদেউৰ বিভিন্ন কিতাপ ইতিমধ্যে প্ৰকাশিত হৈছে। এই সকলো গ্ৰন্থৰ ভিতৰত বাইদেউৰ যিখন প্ৰথম গ্ৰন্থ হৃদয় এক বিজ্ঞাপন, সেইখন ডক্টৰ আভা ভট্টাচাৰ্যই অসমীয়ালৈ ইংৰাজীলৈ অনুবাদ কৰিছিল আৰু সেইখনৰ নাম আছিল হাৰ্ট ইজ এ শ্ব'বিজ। সেইখন প্ৰকাশ কৰিছিল নতুন দিল্লী স্পেকট্ৰাম পাব্লিকেশ্যনে। এই উপন্যাসখন বঙালী ভাষালৈ অনুবাদ হৈছে। তেখেতৰ মই ইতিমধ্যে কৈ আহিছোঁ এখন আত্মজীৱনীমূলক প্ৰবন্ধ সংকলন আছে কলিকতাৰ চিঠি, লগতে এখন তেখেতে সংবাদ মাধ্যমক বিষয় কৰি লিখিছিলে উপন্যাস উপম গ্ৰন্থ, যিখনৰ নাম হৈছে আমেৰিকান চৰাইখানাত সংবাদ বসন্ত আৰু বন্ধুক। সেইখন প্ৰকাশ পাইছিল 2007 বৰ্ষত। বাইদেউৰ শেহতীয়াকৈ এখন কিতাপ প্ৰকাশ হৈছে, ইয়াত এখন অৰণ্য আছিল 2018 চনত প্ৰথম সংস্কৰণ, 2019 চনত সেইখনৰ দ্বিতীয় সংস্কৰণ প্ৰকাশ পাইছে। আজি ৰবি বৰমদেৱ বাইদেউৰ দ্বিতীয় মৃত্যুবাৰ্ষিকীত আমি যিটো ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ আভ্যন্তৰীণ মানচিত্ৰকৰণ কোষ আৰু কবিতা অধ্যয়ন গোটৰ যুটীয়া উদ্যোগত যিটো ৰবি বৰমদেৱ স্মাৰক প্ৰথম বক্তৃতা অনুষ্ঠান আয়োজন কৰিছোঁ, তাত বাইদেৱে প্ৰথম বক্তৃতাটো প্ৰদান কৰিবলৈ সন্মতি প্ৰকাশ কৰাৰ বাবে আমি তেখেতৰ ওচৰত কৃতজ্ঞ। বাইদেউক মই তেখেতৰ বক্তৃতাটো আগবঢ়াবলৈ অনুৰোধ জনাইছোঁ। নমস্কাৰ সকলোলৈকে। আজি মই মোৰে ভাগ্য চাগে বহুত বছৰৰ মূৰত, কেইবাবছৰৰ মূৰত মই আমাৰ স্বনামধন্য সাহিত্যিক আৰু মোৰ অতি শ্ৰদ্ধাৰ আমাৰ অতি ঘৰুৱা মানুহ তেখেত, আমাৰ জীৱনত যথেষ্ট প্ৰভাৱ থকা ডক্টৰ নগেন শইকীয়া ছাৰ, তেখেতক দেখা পালোঁ আৰু তেখেতৰ সুস্বাস্থ্য কামনা কৰিছোঁ। উদ্বোধক হিচাপে আজি আহি তেখেতে অসুস্থ স্বত্বেও ইয়াত উপস্থিত হৈছেহি বুলি কৈছে, মই তেখেতক নমস্কাৰ জনালোঁ আৰু শ্ৰদ্ধা জ্ঞাপন কৰিলোঁ। ইয়াৰ লগতে যি ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ কবিতা অধ্যয়ন কোষৰ যিসকল উদ্যোক্তা, সেই উদ্যোক্তাই পূৰবি বৰমুদৰ আজিৰ এই বিশেষ দিনটোত, মৃত্যুৰ দ্বিতীয় বাৰ্ষিকীত মোক আমন্ত্ৰণ কৰিছে, এটা বিষয় হিচাপে ল'বলৈ দিছে, তাৰ বাবে মই কেতিয়াও না ক'ব নোৱাৰিলোঁ। কেৱল নামটো যিহেতুকে পূৰবি বৰমুদৈ, যথেষ্ট মই কম সময় আচলতে পাইছোঁ, কাৰণ মই অন্যান্য কেইবাটাও কামত বৰ ব্যস্ত আছিলোঁ। গতিকে যদিও মই এইটো বিষয়টো লৈছোঁ অসমীয়া প্ৰবাহমান সাহিত্যৰ ধাৰাত, অসমীয়া বাতৰি কাকত আৰু আলোচনী, এই বিষয়টোৰ ইয়াক ইমানেই বহল আৰু ইমানেই ডাঙৰ বিষয়টো যে তাক সামৰিবলৈ যথেষ্ট টান। গতিকে এইটো আৰম্ভ কৰাৰ আগতেই মই সকলোকে কৈছোঁ যে মই কিবা কাৰণত যথেষ্টখিনি, মই যিখিনি সাহিত্যৰ ক্ষেত্ৰত গুৰুত্ব থকা যিকেইখন আলোচনী বা বাতৰি কাকত, সেইবিলাকহে মই উল্লেখ কৰি যাম, কাৰণ এই আলোচনাটো এটা নিৰ্দিষ্ট সময়ৰ ভিতৰত যিহেতুকে মই শেষ কৰিব লাগিব। তৃতীয় কথাটো হৈছে আজি ইয়াত উপস্থিত থকা ভাগৱতীক আদি কৰি কল্যাণ ভূঞাদেৱ সকলোকে, অদিতি বেজবৰুৱাক দেখিছোঁ, যিসকল ইয়াত অনুষ্ঠানত আছে, আজি উপস্থিত আছে, সকলোলৈকে মোৰ প্ৰীতি সম্ভাষণৰ লগতে সুস্বাস্থ্য কামনা কৰিলোঁ। পূৰবি বৰমুদৈ পৰিয়ালটো আত্মীয়তা বাঢ়িছিল কেৱল তেখেতৰ লেখাৰ যোগেদিয়ে। ডিব্ৰুগড়লৈ গ'লে তেখেতক মই পূৰবি বৰমুদৈ বাইদেউক
লগ কৰিবলৈ গৈছোঁ। মই চিকিৎসাধীন হৈ থকা অৱস্থাত ডিব্ৰুগড় মেডিকেল কলেজলৈ গৈছোঁ, তাতো মই তেখেতক দেখা সাক্ষাৎ কৰিছোঁ। নাজানো কিয় তেখেতে মোক বৰ ভাল পাইছিলে আৰু যিকোনো সময়ত ফোন কৰি মোৰ খবৰ খাতি লৈছিলে। গতিকে সি এটা মোৰ কাৰণে সাংঘাতিক ধৰণৰ এক মৰমৰ বান্ধোন, আত্মীয়তাৰ বান্ধোন গঢ় লৈ উঠিছিলে। তেখেতৰ যিবিলাক সৃষ্টিৰ কথা আমাৰ ছাৰে কৈ থৈ গৈছে, মই ঠিক তেনেদৰে গজৰাজ প্ৰেম আৰু বন্দিত্ব, সেই প্ৰেম আৰু বন্দিত্ব সেই কিতাপখনেই মোক আচলতে প্ৰথমতে বন্দী কৰিছিল। তেখেতৰ মানে যি লেখাৰ কৌশল, সেই উপন্যাসখনেই মোৰ হৃদয় জিঙিছিলে। শান্তনু কুলনন্দন, বাঘজাল বাঘশাল, এইবিলাক উপন্যাসে এক নতুন দিগন্তৰ, নতুন বুৰঞ্জীৰ কিছু আমি নজনা কথা লৈ আহিছিলে। সেই সকলোখিনি কৃতিত্বক সৰিও তাৰ বাহিৰে যিগৰাকী পূৰৱী বৰ্মোদয়, তেখেতক মই এগৰাকী অত্যন্ত জীৱনৰক্ষী মহিলা হিচাপে মই লগ পাইছিলোঁ। যেতিয়াই কথা পাতোঁ, তেখেতে কি ৰান্ধিছে, কি খাই ভাল পায়, ক'ত ক'ত ফুৰি ভাল পায়, ৰাতিপুৱাটো আজি কেনেকুৱা, বতৰটো কেনেকুৱা, এনেকুৱা বতৰত আচলতে কি চাবলৈ ভাল লাগে আৰু কি খাবলৈ ভাল লাগে, ঠিক তেনেকুৱা ধৰণৰ কথাবিলাক পাতে। আৰু এই কথাবিলাকে মোক তেতিয়া ইমান মুগ্ধ কৰে, কাৰণ তেতিয়া তেওঁ শয্যাশায়ী। তেখেতৰ স্বামী ডক্টৰ আনন্দ বৰমুদয়ে যদি হুইল চেয়াৰখনত ইফাল সিফাল নকৰায়, তেখেতে ইফাল সিফালো কৰিব নোৱাৰে। অথচ সেই বন্দী জীৱনৰ কথাটোৰ পৰাই তেওঁ পৃথিৱীখনৰ সকলো সৌন্দৰ্য, জীৱনৰ সকলো ভাল লগা যিবিলাক বিষয়, সেই বিষয়বিলাক মোৰ সৈতে যেতিয়াই ফোন কৰে তেতিয়াই তেওঁ ভাগ বতৰা কৰে। এই কথাটোৱে আচলতে মই সেই মানুহগৰাকীৰ প্ৰতি অত্যন্ত আকৰ্ষণ বঢ়াই তুলিছিলে। সেইকাৰণে যে দেহটোৱে চলাচল কৰিব নোৱাৰে কিন্তু মনটোৰে তেওঁ কিমান সুন্দৰভাৱে থাকে, যিটো কথা আমি সকলো ফালে ভালে থকা মানুহৰো কেতিয়াবা আমি যেতিয়া কথা বতৰা পাতোঁ তেতিয়া এই আনন্দ উৎসাহ আৰু এই ইতিবাচক যি ভাৱৰ আদান প্ৰদান সেইবিলাক আমি প্ৰায়ে কেতিয়াবা নেদেখোঁ। সাধাৰণতে কয় ভালে কেনেকুৱা খবৰ, ভালে আছেনে বুলিলে আছো আৰু এনেকুৱা ধৰণৰ কথা কয়। কিন্তু পূৰৱী মহোদয় বাইদেউক ফোন কৰাৰ লগে লগে বা তেখেতে যেতিয়া ফোন কৰি মোক মানে খবৰ সোধে, এক উৎসাহ ভৰা কণ্ঠ, ভালে আছেনে, আজি বুজানে অমুক অমুক খালো, আজি বুজানে তমুক কৰিলো, মানে এই উৎসাহ হুইল চেয়াৰখনত থাকিও গতিকে মোৰ জীৱনতো সেইবাবে তেখেতে যথেষ্ট প্ৰভাৱ পেলাইছিলে। ইয়াৰ লগতে এইখিনি কথা ক'ব লাগিব যে তেখেতক অন্তৰেৰে হৃদয়েৰে জীৱনটোক উপভোগ কৰাৰ উপযোগী কৰি ৰখাৰ বাবে ডক্টৰ আনন্দ বৰমুদয় ছাৰ, তেখেতক আমি কৃতজ্ঞতা বা যি শব্দই প্ৰয়োগ নকৰোঁ সকলো শব্দই যেন কম, এই আমি প্ৰকাশ কৰিব নোৱাৰা ভাষাৰ প্ৰশংসাৰে উপচাই দিলেও আচলতে তেখেতে যিখিনি পূৰৱী বৰমুদৈক ভাল পোৱাৰে পৰিচৰ্যাৰে যিখিনি দিছে সেইখিনিৰে সমৃদ্ধ হৈ তেওঁ শেষ বয়সলৈকে আছে, এইখিনি কথা কিন্তু আজিৰ পৃথিৱীত বিৰল। এনেকুৱা দম্পতিও বিৰল। আমি কেৱল দীপালী বাইদেউ আৰু নীলপৱন বৰুৱাৰ কথাই কওঁ, কিন্তু এই দম্পতি আমি সদায় শ্ৰদ্ধাৰে সোঁৱৰিব লাগিব। তেখেতৰ যি অনুপ্ৰেৰণা, যি ভাল পোৱা জীৱনত প্ৰকাশ কৰি গ'ল পূৰৱী বৰমুদৈৰ বাবে। মই বৰমুদৈ ছাৰৰ পৰিয়ালৰ প্ৰত্যেকলৈকে মই নমস্কাৰ জনাইছোঁ আৰু প্ৰীতি সম্ভাষণ জনাইছোঁ। আজিৰ এই কথাখিনি যিখিনি ক'বলৈ যাম এতিয়া, তাৰ আগতে এই বিষয়টোনো মই কিয় নিৰ্বাচন কৰিলোঁ তাৰো এটা কথা আছে। মই জনামতে যে পূৰৱী বৰমুদৈ বাইদেউ
তেখেতে 68 চনতে দৈনিক অসমৰ গল্প প্ৰতিযোগিতাৰ এটা গল্পৰ যোগেদি তেখেত পৰিচিত হৈছিলে, তেখেতে পুৰস্কাৰ পাইছিলে। সেই গল্পটো এটা সাপৰ পলায়ন। এই গল্পৰ যোগেদি তেখেতে নিজক প্ৰতিষ্ঠিত কৰিছিলে। গতিকে সেই কথাটোৱে আচলতে মোক প্ৰথম ভবাই তুলিলে যে হয়তো যে আমি যিমান দেখিছোঁ, যিমানখিনি আমি এই যুগকেইটাত যোৱা 100টা বছৰত অন্তত যিখিনি সংবাদ পত্ৰ আলোচনী, সেইখিনিয়েতো আমাৰ সকলো লেখকক উলিয়াই আনিছে। মই নিজেও, মই এখন বাতৰি কাকতৰ যোগেদিয়ে অহা, বাতৰি কাকতৰ যোগেদিয়েই স্তম্ভ লিখিছিলোঁ, তেনেকেই আহে পাঠকৰ সৈতে এটা মোৰ চিনা পৰিচয় ঘটিছিলে। মই ভাবোঁ যে প্ৰত্যেকৰ তেনেকুৱা আছে। আজিৰ উদ্বোধক আমাৰ শইকীয়া ছাৰ, তেখেতো তেনেকেই আহিছিলে। আমাৰ যিসকল লেখক লেখিকা আছে, কোনোবা নহয় কোনোবা এখন আলোচনীৰ জৰিয়তে বা বাতৰি কাকতৰ জৰিয়তে লেখাৰে প্ৰতিষ্ঠিত হৈ আহিছে আৰু তেওঁলোকৰ প্ৰতিষ্ঠা লাভ কৰা মানে এটা নামটো পৰিচিতি, প্ৰতিষ্ঠাৰ বহুখিনি ইয়াৰ ভাৱনাৰ বেলেগ বেলেগ ব্যাখ্যা আছে, কিন্তু যিখিনি পৰিস্থিতি, সেই পৰিস্থিতি কিন্তু এগৰাকী নতুন লেখক বা লেখিকাৰো এখন আলোচনী বাতৰি কাকত তাৰ মাজেদি কিন্তু আৰম্ভ হয়। গতিকে সেইবাবেই আচলতে এই বিষয়টো মই নিৰ্বাচন কৰি ভাবিলোঁ। কিন্তু তাৰ পাছত দেখিলোঁ যে ই এটা চাবলৈ গ'লে এটা বিশাল বিষয় আৰু সেইটোক মানে এঘণ্টা নালাগে, 3 ঘণ্টা সময়টো কিজানি সামৰাটো বৰ কঠিন হ'ব। তথাপিতো মই আৰম্ভ কৰিব খুজিছোঁ পূৰৱী বাইদেউলৈ মই সশ্ৰদ্ধ প্ৰণাম জনাই মই আৰম্ভ কৰিব খুজিছোঁ বক্তৃতাটো। প্ৰথম কথাটোৱে মই এনেধৰণে আৰম্ভ কৰাটো ভাল হ'ব যে সাহিত্য বা আলোচনী, এইখিনি কথাৰ লগত, সাহিত্য আলোচনীৰ লগত আমাৰতো ভাষা জড়িত হৈ থাকে, যিটো জোনাকী যুগত এটা এই বিষয়টোকে এটা বাক্যশাৰীয়ে আছিলে যে যি জাতিৰ ভাষা নাথাকে তাত বিকাশো হ'ব নোৱাৰে, ভাষাটোৱে প্ৰথম। কিন্তু আমি যেতিয়া চাওঁ ঘূৰি যে অসমীয়া ভাষাটোৰে আমি আগবাঢ়িবলৈকে আমি আচলতে বৰ দুৰ্ভগীয়া এটা জাতি। এই দুৰ্ভগীয়া জাতিটো কি কাৰণে, যে যি সময়ত বাতৰি কাকত ইউৰোপত 16শ শতিকাতে এটা যথেষ্ট এটা আলোড়ন কৰিছিলে, যি সময়ত ভাৰতবৰ্ষত যি প্ৰথম যিখন বাতৰি কাকত হিকিয়ে তেওঁ প্ৰকাশ কৰিছিলে 1780তে, তাৰ পাছতো আমি আচলতে কিমান পিছপৰি আছিলোঁ। আচলতে সেই সময়ছোৱাত যেতিয়া আমি ভাবোঁ যে যি সময়ত আজিও এখন কাকত, আটাইতকৈ পুৰণি কাকতখন যে চলি আছে, সেইখন হৈছে বম্বে সমাচাৰ, সেইখন 200 বছৰ হৈছে। আৰু 200 বছৰৰ সেই সময়ছোৱাত আমি দেখিছোঁ যে 200 বছৰ আগতে দেখোন আমাৰ জাতিটো মানৱ আক্ৰমণত একেবাৰে ধৰাশায়ী হৈ আছে। যিটো সময়ত ইয়ানদাব সন্ধিৰ আগে আগে আগত 1822তে বম্বে সমাচাৰ প্ৰকাশ পাইছিলে আৰু এতিয়ালৈ সেইখনৰ 200 বছৰীয়া এটা জয়ন্তী তেওঁলোকে পালন কৰিছে। আৰু সেই 200 বছৰীয়া জয়ন্তীটোৰ ঠাইত আমি দেখিছোঁ যে আমাৰ সেই সময়ছোৱালৈ যদি আমি উভতি যাওঁ, তেতিয়া কিন্তু অৰুণোদয় কথা বাদেই তেতিয়া ইয়ানদাব সন্ধিয়ে হোৱা নাছিলে। গতিকে এই সময়ছোৱাৰ কথা যদি ভাবোঁ, তেতিয়া আমি দেখোঁ যে আমি আচলতে সঁচাকৈ বৰ দুৰ্ভগীয়া জাতি। যেতিয়া ভাৰতবৰ্ষত বাতৰি কাকতে এটা এটা সোঁত লৈছে, এটা গতি লৈছে, সেই গতি লোৱাৰ সময়ছোৱাত আমি কিন্তু পৰাধীন আৰু পৰাধীনতা আৰু লগতে এই মানৰ আক্ৰমণত সেই সময়ছোৱাত আমি অসমীয়া জাতিয়ে মেৰুদণ্ড ভাঙি সৰ্বশান্ত হ'ব লগা হৈছে। গতিকে তাৰ পাছত যেতিয়া নিশ্চয় পৰ্বতে কন্দৰে সোমাই থকা অসমীয়া মানুহ
অৰ্থনৈতিকভাৱে জুৰুলা, খাদ্য সংকটে জুৰুলা কৰা, অসমীয়া মানুহৰ য'ত সংখ্যা একেবাৰে কমি আহিছিলে, তাৰ পাছত এটা গতি লোৱাৰ কাৰণে কিন্তু এটা বৰ ডাঙৰ এটা সমস্যাই হ'ব লাগে। কাৰণ অৰুণোদয় যেতিয়া বেপ্টিষ্ট মিছনেৰীসকল যেতিয়া আহিলে, ঠিক সেই বছৰৰ পৰাই আমি আকৌ দেখিলোঁ আমি মাতৃভাষাটো হেৰুৱালোঁ। সেই মাতৃভাষাটো আদালতৰ পৰা গুচি গ'ল, পাঠ্যপুথিৰ পৰা গুচি গ'ল। আমি তেতিয়া বাংলা ভাষাটো আমাৰ চৰকাৰী ভাষা হিচাপে আছে। গতিকে এই কথাবিলাক যেতিয়া আমি চাবলৈ যাওঁ, সেই কথাবিলাকে আমাক আচলতে ব্যথিত কৰে যে আমি আচলতে কিমান দুৰ্ভগীয়া জাতি আমাৰ নিজৰ ভাষাটোৰ ক্ষেত্ৰতে। গতিকে আমি এটা কথাই আমাৰ আমি আজিও কৃতজ্ঞ যে ঠিক একেবাৰে সঠিক সময়ত, সঠিক সময়তে আচলতে আমাৰ ভাষাটো উদ্ধাৰৰ কাৰণে বেপ্টিষ্ট মিছনেৰীসকল, তেওঁলোকৰ উদ্দেশ্য যদিও খ্ৰীষ্ট ধৰ্ম প্ৰচাৰ কৰাৰ কথা আছিলে, সেই খ্ৰীষ্ট ধৰ্ম প্ৰচাৰৰ আচিলাতে আহি তেওঁলোক যে আমাৰ ইয়ালৈ আহিলে আৰু অসমীয়া ভাষাটো এটা সময়ত তেওঁলোকে উপলব্ধি কৰিলে যে অসমীয়া ভাষাটো বাংলা ভাষাৰ সৈতে একে নহয়, তাৰ বাবে যি উদ্ধাৰৰ বাবে যি যুদ্ধখন কৰিলে, আৰু সেই সময়ত আনন্দৰাম ঢেকিয়াল ফুকন, গুণাভিৰাম বৰুৱা, হেমচন্দ্ৰ বৰুৱাকে আদি কৰি যিখিনি আমাৰ অসমৰ যিটো বৌদ্ধিক যিটো স্পন্দন, সেই তেখেতসকলৰ দৰে ব্যক্তিক লগ পাই কামটো আৰম্ভ কৰিলে, সেয়ে আচলতে আমাৰ সৌভাগ্য আছিলে, সেইখিনি আমাৰ সৌভাগ্য। আৰু তাৰ লগতে যোগ হৈছিল ছপাশাল। ছপাশালটো আচলতে নোহোৱা কাৰণে, ছপাশাল যেতিয়ালৈকে আচলতে অহা নাছিলে তেতিয়ালৈকে আচলতে সভ্যতাৰ আৰম্ভণিও বুলি আমি ক'ব নোৱাৰোঁ। যদিও আমাৰ বহু খ্ৰীষ্টপূৰ্ব চতুৰ্দশ শতিকাতে চাইনাত, চীনত যেতিয়া হৈছিলে, তাৰ পৰা আহি আহি ভাৰতবৰ্ষ পোৱালৈকে ইউৰোপত কেতিয়াবাই হৈ গৈছিলে ছপাশাল। প্ৰথমতে ইউৰোপতেই হৈছে, তাৰ পাছত লিটাৰী মেগাজিনখন ফ্ৰান্সত হৈছে প্ৰথমবাৰৰ কাৰণে 16শ শতিকাতে। সেই সাহিত্যৰ সেই ধাৰাটো তেনেকে আহি আহি পাওঁতে যেতিয়া ভাৰতবৰ্ষ পাইছেহি, আৰু ভাৰতবৰ্ষৰ পিছত যেতিয়া আমাৰ অসম পাইছেহি, অসম মুলুক পাইছেহি, অৰুণোদয় ঠিক আগে আগে ছপাশালটো প্ৰতিষ্ঠা হৈছে, সেইটোৰ পৰাহে আমি আচলতে আমাৰ বাতৰি কাকত আৰু তাৰ লগত সাহিত্য এই গতিধাৰাটোক আমি বিচাৰ কৰিব পাৰোঁ। তাৰ আগতে যি সাহিত্য আছিলে আমাৰ শয্যাবাদৰ পৰা আৰম্ভ কৰি ভক্তি আন্দোলন, মহাপুৰুষ দুজনাৰ যি কীৰ্তি, সেই সকলোখিনি আচলতে ছপাশালৰ মাজেৰে যোৱা নাছিলে। কিন্তু সুখৰ বিষয় যে পৰৱৰ্তী কালত অৰুণোদয়, তাৰপিছতে হেমচন্দ্ৰ বৰুৱাৰ বিশেষকে আসাম নিউজ, তাত ডক্টৰ মহেশ্বৰ নাইডুৱে লিখিছে যে ধোঁৱাচাঙৰ পৰা শংকৰদেৱৰ কীৰ্তিসমূহ আনি পেলাই তাত প্ৰচাৰ কৰা যথেষ্টখিনি চৰ্চা হৈছিলে। কিন্তু আমাৰ সেই গৌৰৱ, অতীত গৌৰৱ, সেইখিনি কিন্তু এটা সময়ত স্তব্ধ হৈ গৈছিলে। আৰু তাৰপিছত সেই যি 19শ শতিকা আৰম্ভ হ'ল, সেই শতিকাই আচলতে অসমীয়া জাতিটোৰ ভাষা, সাহিত্য এইখিনিত এটা প্ৰাণ দিলে, সঞ্জীৱনী সুধা দিলে। আমি কিছু কথা মই অলপ নোট কৰিছোঁ এটা কাৰণে, পঢ়িবৰ কাৰণে, যিহেতুকে এইখিনি ক'বলৈ যোৱাৰ আগতে আমি কেইটামান কথা ক'ব লাগিব, যে অকণমান ক'ব লাগিব ছপাশালৰ কথাও, যিহেতুকে সংবাদ মাধ্যমৰ কথা আছে। সংবাদ মাধ্যমৰ কথাৰ লগে লগে আমি ছপাশালৰ কথাটো আহিব তাত। আমি যদি যোগগীতাৰ কথাও কওঁ, যোগগীতাৰ কথা ক'বলৈ গ'লে সকলোৱে আমি আলোচনা এটাই কৰোঁ যে অৰুণোদয় যুগ, জোনাকী যুগ, জোনাকী যুগৰ পৰা বাহু যুগলৈকে আবাহন যুগ, ৰামধেনু যুগ, এই যুগবিলাক কিন্তু একোখন আলোচনীয়ে নিৰ্ণয় কৰিছে। এই আলোচনীয়ে নিৰ্ণয় কৰাৰ সময়ত কিন্তু কিছুমান কথা আমি মনত ৰখা উচিত, যে তাৰ লগত কিন্তু ওতঃপ্ৰোতভাৱে জড়িত হৈ আছে ছপাশালকেইটা। যিকেইটা ছপাশাল অসমত 1881ত যিটো ৰাধানাথ চাংকাকতিয়ে এটা
চাপাশাল কৰিছিলে ভট্টাচাৰ্য প্ৰেছ শিৱসাগৰৰ। গতিকে চাহ খেতিয়ত নৰ্দেশ্বৰ চক্ৰৱৰ্তীৰ এটা প্ৰেছ 1905 চনত, এইবিলাক কিন্তু এটা এটা মাইলৰ খুঁটা। আউনীআটী আসাম বিলাসিনী ওলোৱাৰ সময়ত যিটো ধৰ্ম প্ৰেছ মাজুলীত, একদম ভাবিলে গৌৰৱ হয় আৰু আচৰিত লাগে, কি দুঃসাহস আছিলে সেই নদীদ্বীপটোৰ পৰা আসাম বিলাসিনী উলিয়াইছিলে, প্ৰকাশ কৰিছিলে। গতিকে এইবিলাকৰ কিছু কথা আমি পাতিব লাগিব। কিন্তু তাৰ আগতে আমি অকণমান কথা ক'ব লাগিব, যিটো আমি প্ৰিণ্ট মিডিয়াৰ যিটো গুৰুত্বপূৰ্ণ ভূমিকা, সেই ভূমিকাটো আৰম্ভ হৈছিলে যেতিয়া ঠিক তেনেকুৱাতে তাৰমানে এজন বৰ বিখ্যাত ইউৰোপৰ এজন বিখ্যাত ইংৰাজ লেখক জন মিল্টন, তেখেতে সম্পাদনা কৰিছিলে এখন কাকত। তাতে তেওঁ লিখিছিলে যে আচলতে যে চপাশালেহে আচলতে আমাৰ সাহিত্য আৰু আমাৰ সমাজ চেতনা, গণচেতনা সকলোৰে কিন্তু বাহক হৈছে চপাশাল। তেওঁ এটা বাক্য কৈছিলে, ইংক ইজ দ্য ব্লাড অফ দ্য প্ৰিণ্টিং প্ৰেছ। এটা আমাৰ যেনেকে শৰীৰৰ তেজ, যেনেকুৱা তেজ নহ'লে থাকিব নোৱাৰো, সেই প্ৰিণ্টিং প্ৰেছৰ চিয়াহীখিনি, আচলতে চিয়াহীখিনিয়ে এটা সভ্যতা নিৰ্মাণ কৰিছে। যেতিয়াই এই বাক্যটো মনত পৰে, যেতিয়াই মই নিজে যেতিয়া মই কাকতৰ প্ৰেছটোলে যাওঁ আৰু সেই ঘৰ ঘৰ শব্দটো শুনো, প্ৰিণ্টিং মেচিনৰ সেই মেচিনৰ শব্দটো শুনাৰ লগে লগে মোৰ সেই জন মিল্টনৰ সেই বাক্যটোলে প্ৰায়ে মনত পৰে। ইয়াৰ পিছত যিবোৰ প্ৰিণ্ট মিডিয়ালে যিখিনি আমাৰ গতিধাৰা আছিলে, গতিধাৰাত যথেষ্টখিনি বেলেগ বেলেগ ধৰণৰ আছিলে। উডক্ৰাফ্ট আছিলে, তাত উড ব্লক আছিলে, তাত লিথোগ্ৰাফ আছিলে, গোটেইখিনিৰ এটা বিকাশ সাধন, বিৱৰ্তন, তাৰ মাজে মাজেৰে আহিছিলে সেই চপাশাল। আখৰক স্থায়িত্ব দিয়াৰ ইতিহাসৰো আৰম্ভ হয় এই চপাশালৰ মাজেৰে। আচলতে মানৱ সভ্যতাটো এনেকুৱা আছিলে যে চপাশালৰ মাজেৰে, সেই সময়ততো চিয়াহী আছিলে, কাগজো আছিলে, কিন্তু স্থায়িত্ব কিহেৰে দিব? আখৰক স্থায়িত্ব কৰাৰ যি প্ৰৱণতা মানুহৰ, সেই প্ৰৱণতাটোৱে হৈছে চপাশাল আৱিষ্কাৰ কৰাৰ প্ৰৱণতা। আৰু চপাশালত আমাৰ আখৰখিনি দি তাত স্থায়ী কৰা এটা মানসিক আকাংক্ষা। গুটেনবাৰ্গে 15 শতিকাত চপাযন্ত্ৰৰ প্ৰণয়নত তৈয়াৰ কৰে। পৰৱৰ্তী কালচোৱাতে মানুহৰ লিখাৰ হাবিয়াসৰো স্থায়িত্ব দিবলৈ সক্ষম হ'ল। ইয়াৰ ফলশ্ৰুতিতে সংবাদ মাধ্যমৰ ইতিহাস আৰম্ভ হ'ল, চিন্তা চেতনাৰ বিপ্লৱৰো আৰম্ভ হ'ল। 16 শতিকাৰ পৰাই ইউৰোপত বাতৰি কাকতৰ প্ৰচলন আৰম্ভ হৈছিল, যদিও বাতৰি কাকতসমূহ জনসচেতনতাৰ অস্ত্ৰ হিচাপে ব্যৱহাৰ হৈছিলে। ফৰাচী যুদ্ধৰ পৰা প্ৰথম আৰু দ্বিতীয় মহাযুদ্ধলৈকে নিউজ লেটাৰ, বাতৰি কাকতৰ প্ৰধান ভূমিকা আছিল দেশৰ বাৰ্তা, গণসচেতনতা আৰু বিভিন্ন ৰাজনৈতিক ভূমিকাৰ সবিশেষ আৰু অৰ্থনৈতিক বাৰ্তাবিলাক দিয়াৰ খবৰ। অৱশ্যে ইউৰোপত তেতিয়া ডেনিয়েল ডেফো, জন মিল্টন আদিৰ দৰে লেখকসকলে বাতৰি কাকতত সম্পাদক হৈ সাহিত্য চিন্তাৰ চেতনাৰ উন্মেষ জন্মাইছিল। 1684 ফ্ৰান্সত প্ৰথমতে সাহিত্যৰ মৰ্যাদা দিছিল এখন বাতৰি কাকতে। তাৰপিছত আনুমানিক 1550 চনমানৰ পিছৰ পৰাই ছপা কাৰ্যৰ বাবে প্ৰয়োজন হোৱা আহিলা পাতিৰ কাকত প্ৰকাশৰ যিবিলাক প্ৰথা, সেইবিলাক ভাৰতত আৰম্ভ হৈছিল। এইখিনি লগে লগে আমি আমাৰ কাৰণে এইটো সুখবৰ নহয় যদিও, এটা কথা ক'ব লাগিব যে ইষ্ট ইণ্ডিয়া কোম্পানীৰ আগমনৰ লগে লগেহে আমাৰ ছপাশালৰ কামবিলাক আৰম্ভ হৈছিল। ছপা বিষয়টোৱে ভাৰতবৰ্ষত প্ৰাধান্য পাইছিল ইষ্ট ইণ্ডিয়া কোম্পানীৰ আগমনৰ লগে লগে। ছপা মাধ্যমৰ বাতৰি কাকতসমূহৰ সৈতে ভাৰতৰ সৰ্বসাধাৰণ মানুহৰ কোনো সম্পৰ্কই নাছিল, কাৰণ এই ছপা কাকতসমূহ
ভাৰতীয় ইংৰাজ শাসকৰ নানা কামত অসন্তুষ্ট হোৱা ইংৰাজসকলে প্ৰকাশ কৰি ইংলেণ্ডৰ ৰজাঘৰীয়াক জনাব খুজিছিল ইষ্ট ইণ্ডিয়া কোম্পানীৰ নানা গোপন কথা, যিটোৰ ফলতে শিকিও কৰিছিলে এইটো কাম। কাৰণ সেই সময়ত ইংৰাজ শাসকসকলৰ বিৰুদ্ধে ইয়াত থকা ইংৰাজসকলৰ কিছুমান অসন্তুষ্টি আছিলে, সেইবিলাক ৰজাঘৰে নাজানিছিলে, তেওঁলোকৰ ইংলেণ্ডৰ কাৰ্যালয়ত নাজানিছিলে, যিটো তেওঁলোকে জনাব খুজিছিলে। আৰু তাৰ বাবেই তেওঁলোকে ছপাশালৰ গুৰুত্বটোক আটাইতকৈ বেছি গুৰুত্ব দিছিলে, আৰু সেইকাৰণে সেই ছপাশালবিলাকৰ গুৰুত্ব বৃদ্ধি পাইছিলে। ইউৰোপ আমেৰিকাত যি সময়ত জনগণে বাতৰি কাকত আলোচনী পঢ়ি এক নতুন সভ্যতা সংস্কৃতিৰ বৌদ্ধিক পথ মুকলি কৰিছিল, সেই সময়ত সমগ্ৰ ভাৰতবৰ্ষই আছিল এটা এই নৱজাগৰণটোৰ পৰা বহু দূৰৈ। ভাৰতত বৌদ্ধিক চৰ্চা, ভক্তিমাৰ্গ, দৰ্শন, বেদ, পুৰাণ সকলোৰে চৰ্চা আছিল, কিন্তু আধুনিক ছপা যন্ত্ৰই যি বিপ্লৱ পশ্চিমত ঘটাইছিল তাৰ স্পৰ্শই আমাক তেতিয়ালৈকে ভালদৰে আলোকিত কৰিব পৰা নাছিল। ভাৰতত ছপাশাল প্ৰতিষ্ঠা কৰা ইংৰাজসকলকো শাস্তিমূলকভাৱে দেশলৈহে ওলোটাই পঠোৱা হৈছিল। ক্ষমতা দখল, বাণিজ্যিক প্ৰসাৰৰ লক্ষ্যৰে ইংৰাজসকলে ছপাশাল ভাৰতলৈ অহাটো বিচাৰিছিল। এটা এইখিনিতে মই এটা ঘটনা ক'ব খুজিছো, সেইটো হৈছে হায়দৰাবাদৰ নিজামৰ এটা ঘটনা। সেই ঘটনাটো এটা আমাৰ ছপাশালৰ বুৰঞ্জীত মানে ভাৰতবৰ্ষৰ মানুহখিনিক অজ্ঞানতাৰ আন্ধাৰত ৰাখিবলৈ ইংৰাজসকলে কেনেকে ভাবিছিলে তাৰ এটা সৰু উদাহৰণ পাওঁ। সেই আমোদজনক ঘটনাটো হৈছিল ব্ৰিটিছ কেপ্টেইন ছিডেনহাম, তেওঁ হায়দৰাবাদৰ নিজামৰ সৈতে সৌজন্যমূলক সাক্ষাতত তিনিটা বিশেষ বস্তু উপহাৰ ৰূপে লৈ আছিলে যেতিয়া ছিডেনহামে হায়দৰাবাদৰ নিজামক লগ পাবলৈ আহিছিলে। তাৰে এটা আছিল এটা মুদ্ৰণ যন্ত্ৰ। এই খবৰ পায়েই ইংৰাজ শাসকে কেপ্টেইনলৈ ভৰ্ৎসনা পত্ৰ লিখিলে যে এজন নেটিভ প্ৰিন্সৰ হাতত মুদ্ৰণ যন্ত্ৰৰ দৰে বিপদজনক বস্তু কেপ্টেইনে তুলি দিয়াৰ অৰ্থ হ'ল ভৱিষ্যতলৈ বিপদক আমন্ত্ৰণ জনোৱা। গতিকে কেপ্টেইনলৈ এখন ভৰ্ৎসনা পত্ৰ দিয়া হৈছিলে। ভাৰতত ছপাশাল প্ৰতিষ্ঠা আৰু সংবাদ পত্ৰ প্ৰকাশ কৰাৰ ভাগ্যখন কিন্তু ইংৰাজেই আমাক বিনাশ কৰিব নোৱাৰিলে, কাৰণ 1780 আৰু 1782 এই দুবছৰত জেমছ অগষ্টাছ হিকিয়ে কলিকতাত ছপাশাল প্ৰতিষ্ঠা কৰে। আচলতে হিকি আছিল এজন চৰকাৰী ঠিকাদাৰ। সেই সময়ত অৰ্ডাৰ ইত্যাদি নানা ধৰণৰ নটিছ এইবিলাক তেওঁ ছপা কৰিছিল আৰু ইংৰাজ কলকাতাত তেওঁ তাতে ইংৰাজ শাসকৰ নানা ধৰণৰ সেইবিলাক বস্তু যেতিয়া ছাপ্লাই কৰিছিলে সেই সময়ত তেওঁ দিয়াৰ সময়ত তেওঁ কিছুমান যি টকা পইচা পাইছিল সেই অৰ্ডাৰৰ বিপৰীতে পোৱা টকা পইচাখিনিৰ লগত কিবা এটা মনোমালিন্য হৈছিলে আৰু সেই মনোমালিন্যৰ পিছত তেওঁ লাহে লাহে উপলব্ধি কৰিলে যে ইংৰাজ শাসকসকলৰ যিখিনি মইমতালি আৰু ভাৰতীয় মানুহৰ ওপৰতো কৰা যিবিলাক দমনমূলক নীতি এইবিলাক কথা তেওঁ চকুত পৰিবলৈ ল'লে আৰু লগে লগে হিকিয়ে তেওঁ প্ৰথম যিখন বাতৰি কাকত বেংগল গেজেট সেইখন প্ৰকাশ কৰিলে। ই আচলতে কেৱল ভাৰতবৰ্ষৰে নহয় এটা ডাঙৰ কথা যে এছিয়াৰ ভিতৰতে সেইখন প্ৰথম এখন উইকলি পেপাৰ আছিলে, এখন সাপ্তাহিক আছিলে, কম পৃষ্ঠা 2 পৃষ্ঠামানহে, কিন্তু এটা সাংঘাতিক ধৰণৰ জাগৰণ আনিছিলে। কাৰণ তাত সকলো এণ্টি এষ্টাব্লিছমেণ্ট কথা, যিবিলাক ইংৰাজৰ বিপক্ষে থকা কথা, ভাৰতবৰ্ষৰ স্বাধীনতাৰ প্ৰতিবন্ধকতা সৃষ্টি কৰিবলৈ যিখিনি নীতি আছিলে সেইবিলাক কথা কিন্তু তাত হিকিয়ে কাকতখনৰ যোগেৰে জনাইছিলে। আৰু এই জনোৱাৰ ফলত হিকি যাব লগা হৈছিল, তেওঁক আচলতে চেঞ্চৰ কৰা হৈছিল আৰু তেওঁ যাব লগা হৈছিল জেললৈ। আৰু ঘটনাক্ৰমে সংবাদ পত্ৰৰ ইতিহাসত ভাৰতত এইদৰে আৰম্ভ হ'ল যদিও সংবাদ পত্ৰৰ প্ৰয়োজনীয় কথা কিন্তু দিশটো সেই হিকিয়ে মুকলি কৰি দিলে। আমাৰ মানুহে তেতিয়াৰ পৰাই ভাবিবলৈ ল'লে যে হয়তো গণচেতনাৰ কাৰণে আমি আমাৰ কণ্ঠৰূপে আমি কি প্ৰতিষ্ঠা কৰিম, আমাৰ ক'ব লগাখিনিৰ কাৰণে আমাক বাতৰি কাকত লাগিবই,
আর সেই কারণে আসলতে সেই ভীতির সেই কাকতখন আমার আসলতে ভারতবর্ষের সকল মানুষের কারণে চকু মুকলি। কিন্তু সঁচা কথা কবলে গেলে আসলতে ভীতির সেই সংবাদ পত্রই আমার আসলতে গোটেই ভারতের গণ সচেতনতা আর ভারতের যে বিবেক সেই বিবেক জাগ্রত করার প্রথম বাট মুকলি করে দিছিল। প্রথম ভারতীয় ভাষার কাকত 1818 চনতে শ্রীরামপুরের প্রথম ছপাশাল বা প্রকাশ পাইছিল। তারপরে তো আমার সেইখিনি সকলরে জ্ঞাত 1800 তারপরে আমার 1800 পিছতে ইংরাজি কাকত আছিল সেইখান। তারপরে সংবাদ কৌমুদি রাজা রামমোহন রায়, ইয়ার পিছতে বাংলা কাকতখন আছিল সমাচার দর্পণ। এই সমাচার দর্পণ খন কিন্তু এনেকুৱা আছিল 1822 চনত হেৰি কৰিছিল সমাচার দর্পণ খন। সমাচার দর্পণ 1818ৰ পিছত যেতিয়া সংবাদ কৌমুদী পিছত যেতিয়া সমাচার দর্পণ আহিছিল, কিন্তু এটা ডাঙৰ কথা আছিল যে অসমত প্রচলন আছিল আর সকলোৱে সেইটো পরবর্তী সময়ত মই পোৱাৰ আগতেই কওঁ যে সেই সময়ত অরুণোদয় ওলোৱাৰ পিছতো কিন্তু মানুহে অরুণোদয়খনকে সমাচার দর্পণ বলে কথা কৈ আছিল। কারণ অসমীয়া মানুহে তেতিয়া বাংলা কথাত অভ্যস্ত আছিল আর সেইভাবে সমাচার দর্পণ খন অসমত প্রচলিতও আছিল, যথেষ্টখিনি তার প্রচলন আছিল। তারপর আমার 1822 চনত মই অলপ আগতে কয়ে গৈছিল যে ফাজেন্দু মাজুরেন মানে এখন কাকত পাচি আছিল, পাচি মানুষ আছিল, বম্বে সমাচার যখন সেইখন গুজরাটি ভাষাত, গুজরাটি ভাষাত প্রথম প্রচলন করলে সেইখানেই হয়েছে আজিলৈকে, আজির দিনটলৈকে চলি থাকা ভারতবর্ষের আটাইতকৈ পুরনি যখন বাতৰি কাকত, দৈনিক বাতৰি কাকত। এতিয়া যথেষ্ট অনলাইন পর্যন্ত হয়েছে, যথেষ্টখিনি তার প্রচার আছে। আর এই 200 বছৰৰ পিছত সাবলৈ গলে আঞ্চলিক ভাষার বাতৰি কাকতর এই উত্থান যেতিয়া ভারতবর্ষত হয়েছিল, ভারতীয় মানুষক তেতিয়া আই মুখর মাত সেই তার প্রতি সচেতন করে তুলিলে। যেতিয়া পৰা সেই বাংলা কাকত আহিলে সংবাদ সমাচার দর্পণ, সংবাদ কৌমুদী, তারপর আসলে এইবিলাক বম্বে সমাচার, এই কথাবিলাকে আসলতে ভারতের যে আঞ্চলিকতাবাদ, ভাষার মাজেরে আমার যে জাতীয়তাবাদ, প্রত্যেকখন রাজ্যর প্রত্যেকখন প্রদেশের যে জাতীয়তাবাদ নিজের ভাষার যোগেরে আরম্ভ হয়, আই মুখর মাত যেটা, সেইটার প্রতি সচেষ্ট করে তুলিলে। আর তারপরে এটা বেলেগ দিশত আমার বুরঙ্গি আগবাড়িলে। ভারতীয় মানুষক আই মুখর মাতার প্রতি সচেতন করে তোলা আর নিজের মনের ভাবাবেগ প্রকাশত আঞ্চলিক ভাষার বাতরি কাকতে এক গুরুত্বপূর্ণ ভূমিকা ললে। ভারতত উমি উমি জ্বলি থাকা স্বাধীনতা আন্দোলনের গতি দিবলে আরম্ভ করলে আঞ্চলিক ভাষার বাতরি কাকতে। দেশপ্রেমমূলক প্রবন্ধ, কবিতা আদিও প্রকাশ হল সেই সময়। যিমান কাকতত কিন্তু সেইখন হেৰি প্রকাশ হয়েছিল আঞ্চলিকতাবাদী যিবিলাক কাকত আছিলে, সেই কাকতত যিবিলাক প্রকাশ পাইছিলে সেইবিলাক কিন্তু মূল প্রবন্ধ আর কবিতাবিলাক, এইবিলাক কিন্তু আমার দেশপ্রেমমূলক আছিলে, যেহেতুকে আমি তেতিয়া পরাধীন আছিলো, গতি মানুষের অন্তরত উমি উমি জ্বলি আছিলে স্বাধীনতার সেই জুইকুড়া। সাহিত্যর মূল ভীতি হয়েছে ভাষা। অসমৰ বাবে দুর্ভাগ্যজনক কথাটো আছিলে 1826ত জ্ঞানদেৱ সন্ধিৰ পৰা মানৰ পৰা ইংৰাজলৈ হাতলৈ অসমৰ তেতিয়া হস্তান্তৰ ঘটে। ইংৰাজসকলে 1836ৰ পৰা অসমৰ পঢ়াশালী আৰু আদালতত প্ৰচলন বন্ধ কৰিলে আৰু অসমীয়া ভাষাৰ আৰু বাংলা ভাষাহে তাক প্ৰচলন কৰাৰ নোটিস জারি করলে, জাননী দিলে। এই সম্পর্কত আমার ডক্টর মহেশ্বর নেওগে এখা কথা লিখিছে যে সেই সময়ছোৱাত অসমীয়া মানুহে এই যে অসমীয়া ভাষাটোক বর্জন করা হয়েছে আমার পঢ়াশালীর পৰা আদালতৰ পৰা, সেই সময়ৰ বিষয়ে লিখিছে যে অসমীয়া প্রজার তেতিয়া বুদ্ধিয়ে নাছিল নে কথা কব পৰা শক্তিয়ে নাছিল, সরকারের আদেশবিলাক নির্বিরোধে
অসমীয়া মানুহৰ মূৰৰ ওপৰত জগন্নাথৰ ৰথৰ চকৰিৰ দৰে ঘৰ ঘৰকে চলিবলৈ ধৰিলে। এই কথাটো ডক্টৰ মহেশ্বৰ নায়কে কৈছিলে। কিন্তু আমি ভাবোঁ যে ইয়াৰ লগত অসমৰ সেই ৰাজনৈতিক পৰিস্থিতি আৰু অসমৰ যি সেই সৰ্বশান্ত হোৱা যি বুৰঞ্জীখন, এই কথাবিলাক নিশ্চয় জড়িত আছে, যাৰ বাবে অসমীয়া মানুহৰ প্ৰতিবাদ কৰাৰ ভাষা বা সেই শক্তি, মানুহে য'ত জনসংখ্যাই কমি গৈছিলে সেই শক্তি আচলতে সেই সময়ত নাছিল, যাৰ কাৰণে হয়তো প্ৰতিবাদ কৰিব পৰা নাছিল। কিন্তু সেই একে বছৰতে অসমত শুভবাৰ্তা লৈ পদাৰ্পণ কৰিলেহি আমেৰিকান বেপ্টিষ্ট মিছনেৰীসকলে অসমীয়া সাহিত্যৰ বুৰঞ্জীৰ এক ইতিহাস হৈ ৰল এই তেওঁলোকৰ পদাৰ্পণ। আমি বুৰঞ্জীত এইদৰেই পঢ়িবলৈ পাওঁ যে ভোক মৰা আন্ধাৰৰ মাজতে যেনিবা বিজুলীৰ দৰে উজ্জ্বল অথচ থিৰ এচাটি পোহৰ আছিল তেওঁলোক। মিছনেৰীসকলৰ যদিও মুখ্য উদ্দেশ্য আছিল পঢ়াশালী প্ৰতিষ্ঠা আৰু খ্ৰীষ্ট ধৰ্ম প্ৰচাৰ কৰা, কিন্তু অসমলৈ আহি ক্ৰমান্বয়ে কেইবাটাও ঘটনাসূত্ৰে আৱিষ্কাৰ কৰিলে যে অসমীয়া ভাষা স্বতন্ত্ৰীয় ভাষা আৰু সেই ভাষাক প্ৰচলন আঁতৰাই ভাষিকভাৱে জাতিটোক অন্যায় কৰা হৈছে। গতিকে এই ক্ষেত্ৰত বুৰঞ্জীখিনি নিশ্চয় সকলোৱে পঢ়িছে, গতিকে মই বেছি ক'বলৈ নাযাওঁ ইয়াৰ ক্ষেত্ৰত। এই ক্ষেত্ৰত আমি নেথান ব্ৰাউনৰ কথা আকৌ আনিব লাগিব। নেথান ব্ৰাউনে শদিয়ালৈ গৈ ছপাশালটো পতাৰ পিছতেই তেওঁ অসমীয়া ভাষা আৰম্ভ কৰিছিলে ক'বলৈ, যি সময়ত আমাৰ অসমীয়া মধ্যবিত্ত, আনকি অসমীয়া মধ্যবিত্তই অসমীয়াত পঢ়িবলৈ লিখিবলৈ ভাল পোৱা নাছিলে সেই সময়ত। কিন্তু এটা কথা আমি সদায় মনত ৰাখিব লাগিব যে আমি এতিয়াও মই অনুভৱ কৰোঁ যে আমেৰিকান মিছনেৰীসকলক যি মৰ্যাদা আমি জাতিটোৱে দিব লাগিছিল সেই মৰ্যাদা আমি এতিয়াও দিব পৰা নাই। সেই সময়ত তেওঁলোকে খ্ৰীষ্ট ধৰ্ম প্ৰচাৰৰ বাবে আহিছিল সেয়া সঁচা কথা, কিন্তু তেওঁলোকৰ উদ্দেশ্য যদি ইমান খ্ৰীষ্ট ধৰ্ম প্ৰবলভাৱে প্ৰচাৰ কৰাৰ উদ্দেশ্য হ'লহেঁতেন তেওঁলোকে এই ভাষাটো উদ্ধাৰৰ কাৰণে ইমান অহোপুৰুষাৰ্থ নকৰিলেহেঁতেন। আৰু তাৰ লগে লগে ডাঙৰ কথাটো হ'ল কি, উজনি অসমৰ সেই সময়ছোৱাত কিমানজনো আমাৰ খ্ৰীষ্ট ধৰ্মত দীক্ষিত হ'ল, আমি নিধিৰাম ফেৰলৰ কথা জানো আৰুনো কাৰ কাৰ কথা জানো, ইমানটো ইমান যদি প্ৰবলভাৱে তেওঁলোকে খ্ৰীষ্ট ধৰ্ম প্ৰচাৰ কৰিব পাৰিলেহেঁতেন, মানুহবিলাক যদি খ্ৰীষ্ট ধৰ্মলৈ পৰিৱৰ্তন কৰিব পাৰিলেহেঁতেন, তেতিয়াহ'লে কিন্তু আমাৰ সেই সময়ত খ্ৰীষ্ট ধৰ্মৰ মানুহে যথেষ্ট সংখ্যক বৃদ্ধি পালেহেঁতেন, কিন্তু সেয়া নহ'ল। তাৰ পৰিৱৰ্তে আমি নেথন ব্ৰাউনক আমি সুধিব লাগিব এইবাবেই যে তেওঁ আনন্দৰাম ঢেকিয়াল ফুকন, গুণাভিৰাম বৰুৱা আদিক লগত লৈ, হেমচন্দ্ৰ বৰুৱাক লগত লৈ এখন যুদ্ধ আৰম্ভ কৰিলে অসমীয়া মানুহে তেতিয়াও কিন্তু বাংলা ভাষা জনাটো বা পঢ়াটোহে গৌৰৱৰ বিষয় বুলি যেতিয়া ভাবি আছিলে, সেই সময়তে কিন্তু তেওঁ অসমীয়া ভাষাটোক অগ্ৰাধিকাৰ দি তেওঁ ভবা চিন্তা কৰিবলৈ আৰম্ভ কৰিলে। গুণাভিৰাম বৰুৱাই এই কথা আক্ষেপেৰে লিখি থৈ গৈছে যে অসমীয়াসকলে বাংলা ভাষা পঢ়াটো বেছি গৌৰৱ বুলি ভাবিছিল অসমীয়া ভাষা চৰ্চা কৰাতকৈ। 1844 চনত জানুৱাৰী মাহত শিৱসাগৰত বেপ্টিষ্ট মিছন প্ৰেছৰ পৰা অৰুণোদয় প্ৰকাশ পালে আৰু এই কাকতখনৰ আদৰ্শ আছিল ইতিমধ্যেই কলিকতাত সুপ্ৰতিষ্ঠিত পত্ৰিকাসমূহ, সেইসমূহৰ আদৰ্শ লৈ আৰম্ভ কৰিছিলে। কিন্তু এতিয়া লাহে লাহে আপোনালোক বা আমিও আগতে অৰুণোদয় এনেধৰণে মই নিজেও পঢ়া নাছিলো, কিন্তু আজিৰ পৰা যেতিয়া প্ৰায় 10 বছৰমানৰ আগৰ পৰা অৰুণোদয় পঢ়িবলৈ আৰম্ভ কৰিলোঁ, অৰুণোদয়বিলাক যেতিয়া ছপা হ'বলৈ দিলে, ছপা আখৰত আমি দেখিবলৈ ল'লোঁ, তেতিয়া এনেকুৱা এটা ভাৱ হ'ল, আজিও এইটো কথা উপলব্ধি কৰোঁ যে আজিৰো প্ৰতিষ্ঠিত বহু আলোচনীয়ে সেই সময়ৰ অৰুণোদয় যি আদৰ্শ, সেই আদৰ্শ দেখুৱাব পৰা নাই। অৰুণোদয়ে সকলো বুৰঞ্জী, আমাৰ কাশীনাথ তামুলী ফুকনৰ
বুৰঞ্জীৰ পৰা চুতীয়া বুৰঞ্জী, আমাৰ ঢেকিয়াল ফুকনৰ অসমীয়া ল'ৰাৰ মৃত্যু ইত্যাদি, এই বুৰঞ্জীবিলাক অসমৰ বুৰঞ্জীবিলাক খণ্ড খণ্ডকে, য'তেই বুৰঞ্জী এখন পাইছে ত'তেই তেওঁলোকে খণ্ড খণ্ডকে প্ৰকাশ কৰিবলৈ আৰম্ভ কৰিলে। ইয়াৰ পৰাই বুজাই যায় যে তেওঁলোকৰনো কি আহে যায়, অসমীয়া বুৰঞ্জীখন প্ৰকাশ হ'ল বা নহ'ল। কিন্তু তেওঁলোকে অৰুণোদয়ৰ মাজেৰে এই চেতনা, গণচেতনা, অসমীয়া বুৰঞ্জী, অসমৰ ইতিহাস, অসমীয়া ভাষাৰ গুৰুত্ব, এই সকলোখিনি কিন্তু দিবলৈ যত্ন কৰিছিল। যিটো ভাষা তেওঁলোকে প্ৰয়োগ কৰিছিলে অসমীয়া, সেই সময়ৰ বুৰঞ্জীবিলাকৰ পৰাই তুলি তুলি অনা ভাষা, তেওঁলোকে এজন মিছনেৰীয়ে যেনেকে অসমীয়া কথা শিকিছে, সেই অসমীয়া, সেই অসমীয়াই তেওঁলোকে আৰম্ভ কৰিছিলে। হ'ব পাৰে সেই অসমীয়া আমাৰ মান্যতা নোহোৱা অসমীয়া বুলি পিছত বিতৰ্ক হৈছে। গতিকে এই ভাষা চেতনা তেওঁলোকে যি অহোপুৰুষাৰ্থ কৰিছিলে, এইখিনি কথা আমি সদায়ে মনত ৰাখিব লাগিব। সেই সময়ত পৃথিৱীৰ সকলো দেশৰ বতৰা, বিশ্বৰ আৰু দেশৰ সকলো বাতৰি কাকতৰ উল্লেখযোগ্য প্ৰবন্ধবিলাক, সেইবিলাক প্ৰকাশ কৰাৰ পৰা অৰুণোদয়ে স্থানীয় বাৰ্তালৈকে সকলোখিনি অৰুণোদয়ে আমাক দিছিল। কাকতখনে অসমৰ অতীত বুৰঞ্জী উদঘাটনৰ কামো কৰিছিলে, আৰু তাৰ উপৰি সংস্কাৰ, কুসংস্কাৰ আৰু লগতে কানি মদ ভাং ইত্যাদিৰ বিপক্ষে তেওঁলোকে প্ৰবন্ধ উলিয়াইছিলে, আনকি কবিতা ওলাইছিলে, কানিক বিৰোধিতা কৰি কানি যে খাব নালাগে সেইখিনি লৈ তেওঁলোকে কবিতাও প্ৰকাশ কৰিছিলে। স্ত্ৰী শিক্ষাৰ বাবে তেওঁলোকে পোষকতা কৰিছিলে আৰু স্ত্ৰী শিক্ষাহে জাতিৰ দৰ্পণ, এই কথাটো তেওঁলোকে তেতিয়াই উপলব্ধি কৰাইছিলে, যি সময়ত আমাৰ স্ত্ৰী শিক্ষাৰ অসমত জনপ্ৰিয়তাটো বাদেই, যে পঢ়াশালীলৈ এগৰাকী নাৰী, এগৰাকী ঘৰৰ ছোৱালীজনী পঠোৱাটোৱে এটা কল্পনাহে আছিলে যি সময়ত, সেই সময়তে কিন্তু তেওঁলোকে স্ত্ৰী শিক্ষাৰ পোষকতা কৰিছিলে। ইয়াৰ পিছত ডক্টৰ মহেশ্বৰ নাগে আৰু এটা এষাৰ কথা কৈছিলে এই ক্ষেত্ৰত, যে আধুনিক যুগৰ নৱপ্ৰভাত বুলি অভিহিত কৰিছে কেৱল অৰুণোদয় যুগটো। আনহাতে আমাৰ ডক্টৰ নগেন শইকীয়াদেৱে মিছনেৰীসকলৰ সকলো অৱদানৰ ভিতৰত শ্ৰেষ্ঠতম অৱদান অৰুণোদয় বুলিছে। অৰুণোদয়ৰ গদ্যশৈলী কথিত সৰল আছিল, উচ্চাৰণত কথিত বুৰঞ্জীৰ গদ্যশৈলী আছিল, আৰু যাৰ বাবে সকলো মানুহে ভালদৰে বুজিব পাৰিছিল। আনন্দৰাম ঢেকিয়াল ফুকনৰ ইংলেণ্ডৰ বিৱৰণ, নেডিৰিয়াম ফাৰৱেল, যাক আমি যাক খ্ৰীষ্ট ধৰ্মত তেওঁ দীক্ষিত কৰিছিল, তেওঁলোকে সেইবিলাক সেইসকলৰ উপৰিও হেমচন্দ্ৰ বৰুৱা, গুণাভিৰাম বৰুৱা, কমলাকান্ত ভট্টাচাৰ্য আদিও আছিল সেই অৰুণোদয়ৰ লেখক। আৰু যথেষ্ট সংখ্যক আছে, বিশেষভাৱে এই কথাবিলাক মানুহে জানে কাৰণে মই মানে বাৰে বাৰে ক'ব খোজা নাই। এটা বিষয়ত এটা বৰ উল্লেখযোগ্য কিছুমান কাম কৰিছিলে অৰুণোদয়, সেইটো হৈছে কিছুমান কিছুমান ফল মূল আদি আৰু অন্যান্য বস্তু যিবিলাক বিদেশত আছে কিন্তু আমাৰ ইয়াত নাই, সেইবিলাকক কিছুমান অসমীয়া শব্দ কৰিছিলে। যেনে আঙুৰ নাছিলে তেতিয়া অসমতো, ক'ত আঙুৰ আছে, আঙুৰ নাছিলে যদিও অসমত তেওঁলোকে আঙুৰৰ নামটো দিছিলে লতা পনিয়ল। তেনেকে বৰফ, বৰফটোতো আমাৰ মানুহে দেখাই নাছিলে বৰফ কি বস্তুনো, তেওঁলোকে সেইটোৰ নাম দিছিলে শিলপানী। গতিকে তেনেকুৱা ধৰণৰ কিছুমান কাম কিন্তু তেখেতসকলে তেতিয়াই কৰি থৈ গৈছে। অসমীয়া সমাজ, ভাষা, বুৰঞ্জী ইত্যাদিৰ প্ৰতি থকা অপত্য স্নেহক তেওঁলোকে নিজেও মূলধন কৰি অৰুণোদয়ৰ মাজেৰে অসমীয়া ভাষা সাহিত্যৰ প্ৰতি দায়বদ্ধ নিজেও হৈছিল আৰু অসমীয়া জাতিক, অসমীয়াকো সেইখিনি কৰিবলৈ শিকাইছিলে। তাৰ পাছতে আমি ক'ব লাগিব আহোম বিলাসিনীৰ কথা। আহোম বিলাসিনীৰ কথা মই অলপ আগতে কৈছোৱেই যে যদিও মানে মাজুলীৰ পৰা ওলাইছিলে, তাত আচলতে তেওঁলোকৰ ভয় এটা আছিলে, ধৰ্ম ধৰ্ম গ্ৰাস কৰিব নেকি, খ্ৰীষ্টান ধৰ্ম গ্ৰাস কৰিব নেকি, এই ভাৱ এটাৰ কাৰণেই আচলতে আমাৰ আহোম বিলাসিনীৰ প্ৰকাশ পাইছিলে সেই দ্বীপটোৰ পৰা।
তাত দত্তদেব গোস্বামী তেখেতে সম্পাদক আছিলে আৰু তাত বিশেষভাৱে ধৰ্মৰ কথাই বেছিকে আছিলে। আমি উল্লেখ কৰিব লাগিব ইয়াৰ পিছত অসম নিউজৰ কথা হেমচন্দ্ৰ বৰুৱা, সেই যুগটো অসম নিউজ কিন্তু অতি গুৰুত্বপূৰ্ণ এখন বাতৰি কাকত আছিলে, যাৰ পৰা আমাৰ আচলতে অসমীয়া ব্যাকৰণৰ যি বাতৰি কাকতত যি শুদ্ধভাৱে ভাষা লিখা, সেই ভাষা লিখাৰ পদ্ধতিটো হেমচন্দ্ৰ বৰুৱাই অসম নিউজৰ যোগেৰে তেওঁ স্থাপন কৰিছিলে। তাৰ বাদেও তেওঁ ব্যাকৰণ ল'ৰাৰ ব্যাকৰণৰ পৰা আদি কৰি তেখেতৰ নিজৰ যিবিলাক লেখা কানিয়া কীৰ্তনকে ইত্যাদি কৰি বাহিৰে ৰংচং বিতৰি কোৱা বাতৰি এইবিলাক কিন্তু তেওঁ তাৰ মাজেদি তেওঁ প্ৰকাশ কৰি এক বিশেষ উল্লেখনীয় দিশ হেমচন্দ্ৰ বৰুৱাই কিন্তু প্ৰতিষ্ঠা কৰি গৈছে। আৰু তাৰ লগতে কিন্তু পৰৱৰ্তী কালত আমি ক'ব লাগিব তাৰ লগতে আমি আমাৰ হেমকোষখনৰ কথা, এইটো বহুত পিছত অৱশ্যে হেমকোষৰ হেৰিটো পিছলৈ আহিব। ইয়াৰ পিছত আমি মাজুলী কথা আমাৰ ক'লো, হেৰিয়াৰ অসমবিলাসিনী কথা গ'ল, হেমচন্দ্ৰ বৰুৱাৰ কথা গ'ল, তাৰপিছতে অৰুণোদয় যুগৰ পিছত যিখিনি আহিছিলে সেইখিনিৰ মাজত আমাৰ গোৱালপাৰাটো পৰা ওলাইছিলে হিতসাধিনী, অসম মিহিৰ বুলি ওলাইছিলে, কিন্তু সেইখন বাংলা আৰু ইংৰাজীত আছিল বুলিয়ে মই জানো, আপোনালোকে বেছি জানিব এইটো বিষয়ে। তাৰপিছত অসম বন্ধু আছিলে, অসম বন্ধু মৌ ইত্যাদি এইকেইখন কিন্তু অতি উল্লেখযোগ্য বাতৰি কাকত আছিলে। অসম বন্ধু গুণাভিৰাম বৰুৱাই নগাঁৱত তেখেতে আৰম্ভ কৰিছিলে আৰু সেই অসম বন্ধুৰ মাজেৰে বেজবৰুৱাই যথেষ্ট সহায় কৰিছিলে আমাৰ লক্ষ্মীনাথ বেজবৰুৱাদেৱে, আৰু অসম আৰু অসমীয়াৰ প্ৰকৃত বন্ধু বুলি বেজবৰুৱাই অসম বন্ধুক অভিহিত কৰি থৈ গৈছে। এই কাকতখনে জনজাতীয় জীৱন চৰ্যাৰ পৰা বিজ্ঞান ৰচনা বিশ্লেষণো প্ৰকাশ কৰিছিল, ৰাজনীতি চৰ্চা একেবাৰে নাছিলেই আৰু তেওঁ নকওঁ বুলিয়ে কৈছিলে, যাৰ ফলত তেওঁ সাহিত্য আৰু অন্যান্য লেখাসমূহক বেছি প্ৰাধান্য দিছিলে। তাত হেমচন্দ্ৰ গোস্বামী, লক্ষ্মীনাথ বেজবৰুৱা, লম্বোদৰ বৰা আদিয়ে আৰু কবি ৰত্নেশ্বৰ মহন্ত, সত্যনাথ বৰা, পদ্মাৱতী দেৱী ফুকননি, তেখেতসকল আছিল অসম বন্ধুৰ লেখক লেখিকা। ডক্টৰ নগেন শইকীয়াদেৱে অসম বন্ধুক প্ৰতিভা সৃষ্টিৰ প্ৰথম এখন অধিক প্ৰৱণ মানে প্ৰতিভা সৃষ্টিৰ বাবে দিয়া এখন মঞ্চ বুলিয়ে অভিহিত কৰি থৈ গৈছে। এই কালচোৱাত এক উল্লেখযোগ্য সংকট আছিল লেখক লেখিকাৰ, লেখক লেখিকা নাছিল যাৰ বাবে ছদ্মনামত বেছি সংখ্যকে কিন্তু লেখক হৈছিল, যে সম্পাদকেও বহুতখিনি লেখা লিখিছিল, ইমানেই আমাৰ কম লেখক লেখিকা আছিল। অন্যহাতে কিন্তু তাৰপিছত দেখা গ'ল যে মৌ কাকতখনৰ কথা ক'ব লাগিব, সেই কাকতৰ বলিনাৰায়ণ বৰাই যি এটা বা দুটা প্ৰবন্ধ লিখিছিলে কিন্তু বাকীখিনি সকলোখিনি ছদ্মনামত লিখিছিলে, তথাপিতো কিন্তু সেই অসম নিউজ বা পিছৰ সময়ৰ যিখন অসম বন্ধুৰ যিসকল লেখক আছিলে সেইসকলে কিন্তু মৌটো লিখিছিলে তেওঁলোকে, আৰু সেইটো মৌৰ পৰাই এটা প্ৰগতিশীল যুগৰ আৰম্ভ হৈছিলে। কলিকতাত উচ্চ শিক্ষা ল'বলৈ যোৱা মেধাৱী ছাত্ৰ ছাত্ৰীসকলে বাংলা কাকত আলোচনীৰ যোগেৰে ভাৰতীয় পশ্চিমত যি মিলন হৈছিল সেই বৌদ্ধিক জোৱাৰ দেখিছিল, সেই জোৱাৰে অনুপ্ৰাণিত কৰিছিল অসমীয়া ছাত্ৰসকলক। ইতিমধ্যে 12খনতকৈও অধিক সেই সময়তে আলোচনী প্ৰকাশ হৈছিল, নৱজাগৰণটো আৰম্ভ হৈছিল, আধুনিক বঙলা ভাষাই মানুহৰ চেতনাত যে খোপনি পুতিছিল সেয়া লাহে লাহে মানুহে উপলব্ধি কৰিবলৈ পাৰিছিলে, আৰু তাৰপিছত যথেষ্ট সংখ্যক ভাষা সাহিত্যক কেন্দ্ৰ কৰি নানা অনুষ্ঠান হৈছিল, যিবিলাক অনুষ্ঠানে প্ৰত্যেকে এখন এখন সৰু সৰু হ'লেও আলোচনী উলিয়াইছিল, দীৰ্ঘস্থায়ী নাছিলে কিন্তু আলোচনী উলিয়াইছিলে তেওঁলোকে। তাৰপিছত অসমীয়া ছাত্ৰৰ সাহিত্য সভাৰ কথা আহিলে 1888 মিৰ্জাপুৰ স্থিতৰ পৰা তেওঁলোকে উন্নতি সাধিনী সভাৰ যুগটো আহিলে, যি তেওঁলোকে উপলব্ধি কৰিলে যে ইতিমধ্যে বংগত এটা নৱজাগৰণ আৰম্ভ হৈছে, পশ্চিমীয়া সাহিত্য সভ্যতাৰ এটা জোৱাৰ আহিছে, তাত বাস্তৱবাদে গতি কৰিছে, অস্তিত্ববাদ আহিছে, ৰোমান্টিচিজিমৰ লগতে এটা অস্তিত্ববাদ আহিছে, এই পৰিৱৰ্তনটোৱে সেই ছাত্ৰসকলক যি অনুপ্ৰাণিত কৰিছিলে তাৰ ফলতে আৰম্ভ হৈছিল তেওঁলোকৰ উন্নতি সাধিনী সভা
আৰু তাৰ লগে লগে আৰম্ভ হৈছিল জোনাকী জোনাকী কাকতৰ জিচিন্দা। আচলতে অৰুণোদয় পিছত যিখিনি বাতৰি কাকত আৰম্ভ হৈছিলে তাত তাৰ ভিতৰত সেই যুগটোক ধৰি এটা অৰুণোদয় যদি এটা এটা বৃহৎ খুঁটা তাৰ লগত কিন্তু জোনাকী যুগটো এটা বৃহৎ খুঁটা অসমৰ ভাষা সাহিত্যৰ বাবে। সেই ৰোমান্টিক যুগৰ উদাৰ চিন্তা চেতনাৰ নৱবাৰ্তা লৈ জোনাকীৰ সম্পাদকসকল আছিল চন্দ্ৰকুমাৰ আগৰৱালাদেৱ, হেমচন্দ্ৰ গোস্বামী, লক্ষ্মীনাথ বেজবৰুৱা, সোণাৰাম চৌধুৰী, মীনধৰ হাজৰিকা, হৰিবিলাস আগৰৱালা ইত্যাদি। জোনাকী কেৱল এখন কাকত নাছিল, অসমীয়া জাতীয় চেতনা, দেশাত্মবোধ, উদাৰ সংবেদনশীলতাৰ, মানৱতাবাদী দৃষ্টিভংগীৰ এখন এটা বৌদ্ধিক যাত্ৰা আছিলে। ই এক আন্দোলন আছিলে অসমীয়া ভাষা সাহিত্যৰ। জোনাকী কি আছিল বুলি প্ৰশ্ন কৰাতকৈ আচলতে আমি সেইকাৰণে ক'ব পাৰোঁ যে জোনাকীয়ে আমাক কি দিয়া নাছিল, ই আছিল আমাৰ সঞ্জীৱনী শক্তি। আৰু সেই জোনাকীৰ পাততে বিজ্ঞানৰ পৰা আৰম্ভ কৰি সাহিত্য, বিজ্ঞান, গল্প, আমাৰ এতিয়ালৈকে যিসকলে আমি সৰুৰে পৰা পঢ়ি আহিছো যিবিলাক আমাৰ বিখ্যাত কবিতা, চন্দ্ৰকুমাৰ আগৰৱালাৰ পৰা আমাৰ লক্ষ্মীনাথ বেজবৰুৱাই বোলক অম্বিকা দেৱী ৰায়চৌধুৰীৰ কথা কওঁ, আমি অম্বিকানাথ বৰাৰ কথা কওঁ, সত্যনাথ বৰাৰ কথাই কওঁ, বা আমি পদ্মনাথ গোহাঁই বৰুৱাৰ কথাই কওঁ, সকলোৰে সেই লেখাবিলাক, যতীন্দ্ৰনাথ দুৱৰা, এই সকলোৰে যিবিলাক লেখা আমি পঢ়ি ডাঙৰ হৈছো, এইবিলাক কিন্তু সকলো সেই তেতিয়া জোনাকী যুগে সৃষ্টি কৰি থৈ যোৱা। ইয়াৰ পিছতে আহিল বিজুলী, পদ্মনাথ গোহাঁই বৰুৱাৰ বিজুলী আৰু উষা আৰু অসমবন্দী, এইকেইখনেও এটা বেলেগ যাত্ৰা। অলপ মনোমালিন্যৰ বাবে তেওঁলোকে এইকেইখন আৰম্ভ কৰিছিলে গোহাঁই বৰুৱাদেৱে। আৰু গোহাঁই বৰুৱাৰ তেতিয়া বিজুলী সময়ত তেওঁ যিবিলাক লেখক আছিলে সেইসকল আছিলে বেণুধৰ ৰাজখোৱা, ৰত্নেশ্বৰ মহন্ত, লম্বোদৰ বৰা আদি বিজুলীৰ মূল লেখক আছিলে। বিজুলী বন্ধ হোৱাৰ পিছতে উষা আহিলে, উষাত আহিলে সূৰ্যকুমাৰ ভূঞা, সোণাৰাম চৌধুৰী, পদ্মধৰ চলিহা আদি আছিল উষাৰ মুখ্য লেখক। আৰু স্মৰণীয় কথা যে গোহাঁই বৰুৱাই আত্মজীৱনীত লিখিছে যে এই কাকতসমূহ উলিয়াবলৈ গৈ তেওঁ সৰ্বশান্ত হৈছিল, আনকি জোতাও নাছিল পিন্ধিবলৈ, এই কাকতসমূহ উলিয়াই তেওঁ এনেকুৱা এটা অৱস্থা হৈছিল, পঢ়া শুনাটো বাদেই তেওঁ কি এক ভাষা প্ৰেম আৰু কি এক জাতি প্ৰেম, যি মানে এজন এজন লেখকক সৰ্বশান্ত কৰি পেলাইছে। এই ত্যাগেৰে সৈতে আমাৰ অসমীয়া ভাষা আৰু সাহিত্য এই আলোচনীবিলাকৰ মাজেৰে আমাৰ গতি কৰিছে এই ইতিহাস। তাৰ পাছতে আমি আহোঁ বিংশ শতাব্দীৰ ফাললৈ, যিহেতুকে সময়ো বহুত কম। বিংশ শতাব্দীত আমি বাঁহীকে ধৰি, আমি আচলতে জোনাকীৰ পৰা বাঁহীলৈকে এটা সেইটো এটা যুগ আছিলে, আৰু বাঁহীকে ধৰি আটাইকেইটা আটাইকেইখন আলোচনী, সেই আলোচনীখিনি বাঁহীকে ধৰি আমি সেইখিনিতে আমি ৰাখি দিব পাৰোঁ। তাৰপিছত বাঁহীৰ পৰা আকৌ এটা অন্য গতি লৈছে অসমীয়া আলোচনীয়ে। ডক্টৰ বাণীকান্ত কাকতীয়ে বাঁহীৰ পাততে অসমীয়া তেখেতৰ ভাল ভাল যিসকল বাচক বনীয়া যিকেইটা প্ৰবন্ধ আছিলে বাণীকান্ত কাকতীয়ে আলোচনা আগবঢ়াইছিলে। বেজবৰুৱা বাঁহী আছিল পূৰ্ণাংগ এখন আলোচনী, কাহুদি, ৰম্য ৰচনা, ভাষা, কবিতা, ৰাজনীতি ইত্যাদিৰ উপৰি নতুন লেখক সৃষ্টি কৰাত বাঁহীয়ে এক ধৰণৰ ডাঙৰ ভূমিকা লৈছিলে। ভাৰতৰ স্বাধীনতা আন্দোলন যেতিয়া ভৰপক, অসহযোগ আন্দোলন আহিছে আৰু সেই সময়তে আৰম্ভ হৈছে আবাহন যুগ। আমি আবাহন আৰু জয়ন্তী যুগৰ কথা এইবাবেই ক'ব লাগিব যে জয়ন্তী আৰু আবাহন যুগটোৱে আচলতে আৰু এটা বেলেগ ধৰণৰ ধাৰা প্ৰৱৰ্তন কৰিলে। আবাহন যুগৰ কথা আমি ক'বলৈ যাওঁতে ক'ব লাগিব যে 1929 চনৰ পৰা যিখন সচিত্ৰ আবাহন, সেই আলোচনী প্ৰকাশ হয়, আৰু সচিত্ৰ আবাহনে এটা নতুন ধৰণৰ দিশ দেখুৱালে য'ত চেকফ, মোপাছা, ফ্ৰয়েড, ডি এইচ লৰেন্স এইবিলাকৰ যিবিলাক পশ্চিমত যিবিলাক আলোচনা হৈছিলে আৰু সেইবিলাকে মানুহৰ চিন্তা চেতনাক এক বাস্তৱবাদী এক দৃষ্টিভংগী দিব পাৰিছিলে, এইবিলাক কিন্তু সেই আবাহন যুগতে
চৰ্চা হৈছিলে। এই আলোচনীৰ প্ৰতিষ্ঠাপক জমিদাৰ নগেন্দ্ৰ নাৰায়ণ চৌধুৰী এজন আছিলে বিশিষ্ট গল্পকাৰ, আৰু তেখেতৰ গল্প আবাহনতে প্ৰকাশ হৈছিল। আৰু আবাহনত আটাইতকৈ ডাঙৰ কথা, আবাহনত সেই সময়ৰ স্বাধীনতা আন্দোলনৰ যিসকল নেতা আছিলে, যেনে নবীন চন্দ্ৰ বৰদলৈ, তৰুণৰাম ফুকন, গোপীনাথ বৰদলৈ আদি সকলোকে কিন্তু আকৰ্ষণ কৰিছিলে আবাহনত। আৰু নবীন চন্দ্ৰ বৰদলৈ শ্বেক্সপিয়াৰ এখন নাটক আবাহনত তেওঁ অনুবাদ কৰিছিলে, সেইখনৰ নাম আছিলে তৰুণ কাঞ্চন। ইয়াৰ উপৰি তেওঁলোকে প্ৰতিষ্ঠিত হোৱা সেই সময়ৰ ৰোমান্টিক যুগৰ কবি ৰঘুনাথ চৌধুৰী, গিৰিমল্লিকা, আমি বিখ্যাত কবিতা সেইবিলাক, গিৰিমল্লিকা, যতীন্দ্ৰনাথ দুৱৰাৰ অতীতক নাযাবা পাহৰি, এইবিলাক আবাহনৰ পাততে প্ৰকাশ পাইছিলে। আনন্দ চন্দ্ৰ বৰুৱাই আবাহনতে হাফিজৰ সুৰ তেওঁ অনুবাদ কৰে। গণেশ চন্দ্ৰ গগৈ আবাহন যুগতে প্ৰতিভাৰ স্বাক্ষৰ দেখুৱাইছিলে। কবি দেৱকান্ত বৰুৱা, তেওঁলোকে টেলিচন, কিটছ, ৱৰ্ডছৱৰ্থ আদি সকলোৰে প্ৰভাৱত আচলতে আবাহন হৈ পৰিছিল এক ধৰণৰ নতুন সোৱাদৰ আলোচনী, বিশ্ব সাহিত্যৰ এক দাপোন। আবাহনৰ যুগত আচলতে অকলেই বহু আলোচনা কৰিবলৈ থাকে, কিন্তু তথাপিতো আমি ক'ব লাগিব যে আবাহন যুগতে লেখিকাসকলৰো তাত পদাপন ঘটিছিলে। সুপ্ৰভা দেৱী, ধৰ্মেশ্বৰী দেৱী, নলিনী বালা দেৱী, তাৰ উপৰি সৈয়দ আব্দুল মালিক, এইবিলাক আধুনিক সাহিত্যৰ যিসকল বাটকটীয়া, তেওঁলোক কিন্তু তাত আবাহনৰ যুগতে পদাপন হৈছিলে। তাৰপিছত দ্বিতীয় যুদ্ধ আহিলে, দ্বিতীয় যুদ্ধৰ সময়তে জয়ন্তী আহিলে। জয়ন্তীয়ে কিন্তু 43 চন, যেতিয়া 1943 চনলৈ আহিলোঁ, এই জয়ন্তীয়ে কিন্তু আমাৰ সমগ্ৰ প্ৰগতিবাদী যিটো ধাৰা, সেই সময়ৰ সমাজবাদী ধাৰা, প্ৰগতিবাদী ধাৰা, সেই ধাৰাটোক প্ৰতিনিধিত্ব কৰিলে। আৰু সেই প্ৰগতিবাদী ধাৰাটোৰ অভিনৱত্বই আচলতে জয়ন্তী যুগে এক নতুন চিন্তাৰ আমাৰ পোখা মেলিলে। ইয়াৰ পিছতে আহিল আমাৰ ৰামধেনু যুগটো। জয়ন্তীৰ যি বাস্তৱবাদ, প্ৰগতিশীল চিন্তা চেতনা আৰু জোনাকী যুগৰ আবাহন যুগৰ পূৰ্ণ ধাৰা একত্ৰিত হৈ 1950 চনৰ পৰা ৰামধেনু প্ৰকাশ হয়, আৰু বিশ্ব সাহিত্য চিন্তা চেতনাৰে ৰামধেনু সংখ্যাসমূহে এক নতুন গতিধাৰা অসমীয়া আধুনিক সাহিত্যলৈ দিবলৈ সক্ষম হ'ল। সম্পাদক বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ বাস্তৱবাদী প্ৰগতিশীল আদৰ্শই ৰামধেনু সঞ্জীৱিত কৰিলে। জয়ন্তীৰ সমাজবাদী চেতনা ৰামধেনুলৈ আহিল। দুয়োটাই আচলতে প্ৰতিধ্বনিত হৈছিলে। সমাজবাদী ধাৰাৰ সৈতে প্ৰতীকীবাদী নব্য ৰোমান্টিক ধাৰাও কিন্তু ৰামধেনুত প্ৰতিফলন হ'ল। আজিৰ অসমৰ আধুনিক সাহিত্য যিসকল গৌৰৱ ছবি, যিসকলে আমাৰ গৌৰৱ ছবি আঁকি থৈ গৈছে, সেইসকল কিন্তু আছিল ৰামধেনু যুগৰে সৃষ্টি। ৰামধেনুৰ কবিতা, ৰামধেনুৰ গল্প, দুয়োটা বিষয়ে বৃহৎ আলোচনাৰ থল, এইবিলাকৰ আচলতে আমি সময় নাটনি। কিন্তু সেই সময়ত আমি ক'ব লাগিব যে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য, আব্দুল মালিক, নৱকান্ত বৰুৱা, হোমেন বৰগোহাঁই, হেম বৰুৱা, এই সকলোৱে কিন্তু আহিছিল ৰামধেনু পাতৰ পৰাই। আমাৰ ডক্টৰ নগেন শইকীয়া দেৱো তাৰ মাজত আছিলে। নলীধৰ ভট্টাচাৰ্য, কেশৱ মহন্ত, ৰাম গগৈ, হীৰেণ ভট্টাচাৰ্য, অজিত বৰুৱা, হৰি বৰকাকতি, নীলমণি ফুকন, বীৰেশ্বৰ বৰুৱা, নিৰ্মল প্ৰভা বৰদলৈ, এই সকলো ঐশ্বৰ্যশালী কিন্তু কবি, গল্পকাৰ, সেইসকল কিন্তু সকলো ৰামধেনু যুগৰ পৰাই আহিছে। অসমীয়া চুটি গল্পৰ সমৃদ্ধি আৰু জনপ্ৰিয়তাত ৰামধেনুৰ বৰঙণি আচলতে আটাইতকৈ বেছি। সেই সময়তে সৌৰভ কুমাৰ চলিহা, হোমেন বৰগোহাঁইৰ লগতে যোগেশ দাস, চন্দ্ৰপ্ৰসাদ শইকীয়া, মহিম বৰা, নিৰুপমা বৰগোহাঁই, স্নেহদেৱী আদিৰ গল্প আৰু মনোদৈহিক যিবিলাক মনস্তত্বৰ গভীৰ সংবেদনশীলতাৰ যিবিলাক গল্প, সেইবিলাক কিন্তু ৰামধেনুৰ যুগতে আৰম্ভ হৈছিলে। আৰু 3-4 দশক ধৰি যিসকল আমাৰ লেখক লেখিকাই এতিয়ালৈকে 90 বা 21 শতিকালৈকে যিসকল প্ৰখ্যাত যশস্বী অসমৰ সাহিত্যিকসকল আছিলে, সেইসকল কিন্তু আহিছে ৰামধেনু পাতৰ পৰাই। ৰামধেনু পাততে প্ৰবীণা শইকীয়া, মায়াশ্ৰী বৰকটকী আদিও লিখিছিলে। আৰু আটাইতকৈ ডাঙৰ কথা আছিলে, স্নেহদেৱী আদিৰ দৰে লেখিকাই প্ৰথমবাৰৰ কাৰণে কিছুমান
যিটো আমাৰ সেই সময়ত নাছিলে, নাৰীসকলে তেনেকুৱা গল্প নিলিখিছিলে, তেনেকুৱা ধৰণৰ গল্প লিখিছিলে য'ত তাৰমানে বিবাহোত্তৰ প্ৰেম, নাৰীৰ বিবাহোত্তৰ প্ৰেম এনেকুৱা বিষয় লৈ পেলাই তেওঁলোকে কিন্তু গল্প লিখিছিলে আৰু সেয়া প্ৰকাশ কৰিছিলে। ই বৰ আচলতে বৰ উল্লেখযোগ্য কথা, এইখিনি কথা বোধহয় সেই গল্পটোৰ নাম আছিলে প্ৰেৰণাৰ সমাধি, এনেকুৱাই হ'ব যে বন্ধুৰ তেওঁৰ স্বামীৰ বন্ধুৰ প্ৰতি আকৰ্ষিত হৈছিলে। গতিকে এনেকুৱা ধৰণৰ বাস্তৱবাদী গল্প সেই সময়তে অৱদান আছিলে। তাৰপিছতে আহিলে আমাৰ উল্লেখযোগ্য বাতৰি কাকতবিলাক। এই বাতৰি কাকতৰ যি বুৰঞ্জী, সেই বুৰঞ্জীত কিন্তু আমি অসমীয়া কাকত মানে প্ৰায় 40 বছৰমান যিসকল 18 চনৰ পৰা যিবিলাক প্ৰকাশ পাইছিলে, প্ৰচলিত কাকত চন্দ্ৰকুমাৰ আগৰৱালাৰ সপোন আছিলে, যিটো আছে যিখন আছিলে অসমীয়া, সেই অসমীয়াৰ আৰম্ভ হৈছিলে চন্দ্ৰকুমাৰ আগৰৱালা। তাতে চন্দ্ৰকুমাৰ আগৰৱালাৰ উপৰি আছিলে হৰেন্দ্ৰনাথ বৰুৱা, সদানন্দ দুৱৰা, লক্ষ্মীনাথ ফুকন, আনন্দ চন্দ্ৰ বৰুৱা, পদ্মধৰ চলিহা, জ্যোতিপ্ৰসাদ আগৰৱালা ইত্যাদি সকলো কিন্তু স্বাধীনতাৰ পক্ষ, দেশপ্ৰেম, অন্যান্য ৰোমান্টিক গল্প, ৰাজনৈতিক গল্প আনকি সেই সকলোবিলাকেৰে সৈতে তেওঁলোকে এই বাতৰি কাকতত স্থান দিছিলে আগৰৱালাদেৱে। তাৰপিছত আহিল দৈনিক অসমীয়া। দৈনিক অসমীয়া 46 চনৰ সেই দৈনিক অসমীয়া প্ৰকাশ হয়। বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ মতে দৈনিক অসমীয়াৰ পৰাহে আচলতে অসমৰ আধুনিক সাংবাদিকতাৰো যুগ সৃষ্টি হয়। ই বৰ উল্লেখযোগ্য কথা, কিন্তু ইয়াৰ লগতে উল্লেখযোগ্য যে 1939 চনত সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰে প্ৰথম দৈনিক কাকত সেই আছাম ট্ৰিবিউনখনো কিন্তু সেই সময়তে প্ৰকাশ পাইছিলে। আৰু 1946ৰ পৰা কাকতখন দৈনিক হৈ গুৱাহাটীৰ পৰা প্ৰকাশ হ'ল। ইয়াত কিন্তু এটা ইংৰাজী কাকত মই অনা নাই ইয়াত ক'তো, কিন্তু এটা কাৰণে আছাম ট্ৰিবিউনত আনিব লগা কথা আছিল কি, তাত কিছুমান অসমীয়া প্ৰবন্ধ অসমীয়া লেখকসকলে অসমৰ সমস্যাক লৈ লিখিছিল ইংৰাজীত, আৰু অসমীয়া গল্পৰ অনুবাদ হৈছিল যিটো পৰম্পৰা এতিয়াও আছে। এই মুহূৰ্তলৈকে কিন্তু ইংৰাজী কাকতত অসমীয়া গল্পকাৰসকলৰ গল্পবিলাক অনুবাদ মাজে মাজে হৈ আছে আছাম ট্ৰিবিউন কাকততে, সেইকাৰণে ইয়াৰ উল্লেখনীয় এক অৱদান আছে। ইয়াৰ পিছতে আমি ক'ব লাগিব ডেকা অসমৰ কথা। জাতীয়তাবাদী দৃষ্টিভংগীয়ে হৈছিলে 1935ত, সম্পাদক আছিল ডেকা অসমৰ অম্বিকাগিৰি ৰায়চৌধুৰী। 1967লৈকে প্ৰকাশ হৈ আছিলে, তাৰপিছত বন্ধ হৈ গৈছিলে। তাৰপিছত আহিলে দৈনিক বাতৰি, যোৰহাটৰ পৰা ৰায় বাহাদুৰ শিৱপ্ৰসাদ বৰুৱাই প্ৰথমবাৰৰ কাৰণে বাতৰি সাপ্তাহিকখন 1930 চনত প্ৰকাশ কৰে, আৰু 1935 চনলৈকে এই বাতৰি, তাৰপিছত দৈনিক বাতৰি হৈ প্ৰকাশ পায়। সম্পাদক আছিল তেতিয়া বাগ্মীবৰ নীলমণি ফুকন। উল্লেখযোগ্য যে আমি যদি চাওঁ যে সেই ধাৰাটোত আপোনালোকে যদি মন কৰে, সাহিত্যিকসকল, সম্পাদকসকল কিন্তু সকলোৱে সাহিত্যিক, প্ৰত্যেকজন সাহিত্যিকসকলেই কিন্তু সম্পাদক হৈছে বাতৰি কাকতৰ। এইটো বৰ উল্লেখনীয় কথা, যিটো আজিকালি সেই ধাৰণা কমি আহিছে। আজিকালি কাকতত আৰু সাহিত্যিক সম্পাদক বিচাৰি নুফুৰে। তাৰপিছত আহিলে নগৰৰ কথা। নগৰৰ কথাখন বেছিদিন নচলিলে, আৰু আমি উল্লেখযোগ্য কথা ক'ব লাগিব যে উজনিৰ পৰা 1947ত প্ৰকাশ পালে, ঠিক স্বাধীনতাৰ পূৰ্বেই, ছমাহমান পূৰ্বেই কিন্তু প্ৰকাশ পালে সাপ্তাহিক জনমভূমি, দেৱেশ্বৰ শৰ্মাৰ উদ্যোগত প্ৰকাশ পালে। আৰু উজনি অসমৰ মাইলষ্টোন বুলি ক'ব পাৰি, এক স্তম্ভ হ'ল দৈনিক জনমভূমি। আৰু সেই দৈনিক জনমভূমিয়ে আচলতে এক বাতৰি কাকতত আজিলৈকে এক গতি ধৰা দিবলৈ সক্ষম হৈছে। উজনি অসমৰ বাতৰি কাকতত দেৱেশ্বৰ শৰ্মা উদ্যোগ আৰু ভাতৃ কনক শৰ্মাৰ আশাসধীয়া চেষ্টাত জনমভূমি প্ৰকাশ হ'ল। 1972ৰ পৰা এই কাকত দৈনিক জনমভূমিলৈ ৰূপান্তৰ হয়। আৰু দৈনিক জনমভূমি কথা আপোনালোকে সকলোৱে জানে যে চেঞ্চৰশ্বিপ এসময়ত প্ৰযোজ্য হৈছিলে জৰুৰীকালীন সময়ত, আৰু এই সময়ছোৱাত আৰম্ভণিয়ে প্ৰায়
স্বনামধন্য উজনিৰ সকলো লেখক লেখিকাই তাত অৰিহণা আগবঢ়াইছিলে। আমাৰ বাগ্মী বৰ, নীলমণি ফুকনৰ পৰা আৰম্ভ কৰি আনন্দ চন্দ্ৰ বৰুৱা, এই সকলোৱে কিন্তু তাত আগবঢ়াইছিলে অৰিহণা। নগেন শইকীয়াদেৱৰ স্তম্ভ লেখাই প্ৰকাশ পাই আছিলে। এই আজিলৈকে উজনি অসমৰ বিশেষভাৱে এতিয়া আমি দেখিছো যি গুৱাহাটীৰো বহুত বা অসমৰ বিভিন্ন লেখক যিসকলৰ প্ৰথম প্ৰচণ্ড হয়তো গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহ নহৈ জনমভূমিহে হৈছে, এই কথা কিন্তু এক উল্লেখনীয় কথা। উজনি অসমত প্ৰথম পচন্দৰ কাকতেই হৈছে দৈনিক জনমভূমি, সাপ্তাহিক জনমভূমি। গতিকে এই সকলৰ সেই সময়ত সম্পাদকসকল আছিলে, সাপ্তাহিকত আছিলে দুলাল চন্দ্ৰ ভূঞা, জগদীশ ফুকনৰ দৰে সাংবাদিক, দলুকনাথ শৰ্মা, মোহন চন্দ্ৰ মহন্ত, প্ৰফুল্ল বৰুৱা, মনোৰঞ্জন বৰুৱা, তাৰপিছত আছিলে ধীৰেন্দ্ৰনাথ চক্ৰৱৰ্তী, যতীন্দ্ৰনাথ কুমাৰ বৰগোহাঁই, যোগেন্দ্ৰনাথ বৰুৱা, এইসকল আছিলে দৈনিকৰ তেওঁলোক সম্পাদক। দেৱ কুমাৰ বৰাও আছিলে, আৰু এতিয়া হেমন্ত বৰ্মন আছিলে কিছু বছৰ, তাৰপিছত এতিয়া উৎপল বৰুৱা। ইয়াৰ পিছত নতুন অসমীয়া 1949ত নতুন অসমীয়া জন্মখনত দেৱকান্ত বৰুৱা সম্পাদক আছিল, কিন্তু তেওঁ যেতিয়া এম পি হৈ গুচি গ'ল তাৰপিছত তেওঁ কীৰ্তিনাথ হাজৰিকাই ইয়াৰ দায়িত্ব ল'লে। আৰু নতুন অসমীয়া 1982লৈকে এই কাকতখনে অসমীয়া ভাষা সাহিত্যত কাকতত যথেষ্ট বৰঙণি আগবঢ়ালে। বিশেষকে তেল শোধনাগাৰৰ প্ৰতিষ্ঠাৰ সময়ত যি ভূমিকা লৈছিলে এই কাকতখনে নতুন অসমীয়া, সেয়া কথা সদায় অসমীয়া জাতিয়ে মনত ৰাখিব। ইয়াৰ পিছত আহিল দৈনিক অসম। দৈনিক জনমভূমি প্ৰকাশৰ 7 বছৰৰ আগে আছাম ট্ৰিবিউন প্ৰেছৰ পৰা প্ৰকাশ পাইছিল এখন উল্লেখযোগ্য দৈনিক কাকত, দৈনিক অসম। 7 বছৰ আগতে কিন্তু এখন আৰম্ভ হৈছিলে। আৰু দৈনিক কাকতখনৰ প্ৰথম সম্পাদকীয়ত প্ৰথম 4টা বাক্য আছিলে দৈনিক অসমৰ, এয়া পোহৰৰ প্ৰথম পোৱা। প্ৰকৃতাৰ্থতে গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক অসমে 1965তে ভেটি ফুটিছিল আৰু সংবাদ পত্ৰৰ এই পোহৰৰ খুঁটাটো। তাৰ প্ৰথম সম্পাদক আছিলে কীৰ্তিনাথ হাজৰিকা। আৰু দৈনিক অসমেও এটা যুগ সৃষ্টি কৰিছে। দৈনিক অসমৰ গল্প প্ৰতিযোগিতাতে অলপ আগতে কৈছিলোৱেই মই, সেই গল্প প্ৰতিযোগিতাতে আমাৰ আজিৰ স্বনামধন্য লেখিকা জাস্মৃতিকীয়া হৈছে আমাৰ অনুষ্ঠানটো। পূৰবী বৰ্মোদয় আহিছিলে, তৈলিক কুমাৰ ভট্টাচাৰ্য আহিছিলে, ফাঁচি পাতল পুথি লিখিছিলে, মাইলছ ব্ৰনছন কাটাৰ আৰু এই হেৰি সকলোৰে কথা, নেথেন ব্ৰাউন সকলোৰে এক মানে এনেকুৱা লাগে ফাঁচি পাতল পুথিখন পঢ়িলে যেন আমি সেই যুগলৈ উভতি গৈছো। এইবিলাক কিন্তু দৈনিক অসমৰ পৰাই গল্প প্ৰতিযোগিতাত পুৰস্কাৰ পৰাই আহিছিলে। তেখেতৰ পূৰবী বৰ্মোদয়ে এটা সাপৰ পলায়ন লিখিছিলে। আৰু এই ধাৰাটো দৈনিক অসমৰ আজিও অব্যাহত আছে। গল্প পুৰস্কাৰ দিয়াৰ এই ধাৰাটো কিন্তু অসমত এতিয়ালৈকে কোনো দৈনিক বাতৰি কাকতে কিন্তু এনেকুৱা ধাৰা এটা ৰাখিব পৰা নাই, যিটো দৈনিক অসমে গল্প প্ৰতিযোগিতাৰে আজিও নিদৰ্শন দেখুৱাই আছে। তাৰপিছত 1949চনৰ পৰা 80ৰ দশকৰ মধ্যভাগলৈ যথেষ্ট সংখ্যক বাতৰি কাকতৰ উত্থান পতন হৈছিল। 87 চেণ্টিনেল গোষ্ঠীৰ পৰা ৰাধিকা মোহন ভাগৱতীৰ সম্পাদনাত আজিৰ বাতৰি প্ৰকাশ হ'ল। ই এখন গুৰুত্বপূৰ্ণ কাকত অসমীয়া লেখক লেখিকাৰ বাবে। 1988 সূৰ্য কুমাৰ হাজৰিকাৰ তেখেত গ্ৰন্থ ব্যৱসায়ী আছিলে, তাৰ পৰা তেখেতে মন কৰিলে এখন কাকত প্ৰকাশ কৰিবলৈ, সেইখন হ'ল নতুন দৈনিক। এই নতুন দৈনিকখন কিন্তু এখন উল্লেখযোগ্য কাকত এইবাবেই যে 80 আৰু 90ৰ দশকৰ বহু সংখ্যক কিন্তু গল্পকাৰ কিন্তু দৈনিক এই নতুন দৈনিকৰ পৰাই তেওঁলোক মানে উঠি আহিছিলে। সম্পাদক আছিলে চন্দ্ৰপ্ৰসাদ শইকীয়া, আৰু শইকীয়াই এই কাকতৰ মাজেৰে এটা নতুন বাৰ্তা দিছিল। এই বাৰ্তাটো মই পঢ়ি শুনাব খুজিছো। বাৰ্তাটো আছিলে সম্পাদকীয় প্ৰথম সম্পাদকীয়তে তেওঁ লিখিছিলে, মানুহ বাতৰি কাকত সৰ্বস্ব হোৱাৰ অন্য এক কাৰণ হ'ল বৰ্তমানৰ সাহিত্যিকে আধুনিক মানুহৰ মনৰ প্ৰকৃত খবৰ প্ৰকাশ কৰিব নোৱাৰাটো, সেইবাবে মানুহ বাতৰি কাকত সৰ্বস্ব হৈছে। সেইবাবে তেখেতে যত্ন কৰিছিলে যে বাতৰি কাকতৰ কেৱল যিটো ধৰ্ম হৈছে খবৰ দিয়াৰ, তাৰ পৰিৱৰ্তে তেওঁ মানুহক এটা নতুন সোৱাদ দিবলৈ আৰম্ভ কৰিছিলে। তাত নাৰীৰ বাবে আছুতীয়া পৃষ্ঠা কৰিছিলে, সাহিত্য সংস্কৃতি কৰিছিলে,
বিজ্ঞান প্রযুক্তির পৃষ্ঠা আসে, তাত নানা ধরনের গল্প ওলাইছিল, কবিতা ওলাইছিল, এখন অন্য ধরনের কাকত তেখেতে উপহার দিছিল। আর আজি আমার হেৰি গল্পকার এজন আজি সাম্প্রতিক কালের স্বনামধন্য গল্পকার মনোজ কুমার গোস্বামী আসে তার সহ সম্পাদক। তারপর 91 প্রকাশ হয় আজির বাতরি, বীরেন্দ্রনাথ চক্রবর্তী আর মনোজ গোস্বামীর কার্যবাহী সম্পাদনাত আজির বাতরি এক নতুন দিক লৈ আহে, ভাষা সাহিত্য বিভিন্ন বিষয় অন্তর্ভুক্ত করে। রাজশ্রী পাবলিকেশনের সাপ্তাহিক এখন রংপুর বলে এখন আসলতে সেই সময়ের আরম্ভ হয় একটা হেৰি ধারা, সেটি হচ্ছে কি বাতরি কাকতর এখন এখন সাহিত্য সম্পর্কীয় আলোচনা মানে সরু এখন ট্যাবলয়েডর দরে তেনকা সাপ্তাহিক এখন কাকত প্রকাশ করা, তা সাহিত্য থাকে কেবল, তো ই বড় গুরুত্বপূর্ণ কথা। তেনেকে আজির বাতরিও তেনেকে আরম্ভ হয়েছিল। আর এই কাকতখন নর্থ ইস্ট অবজার্ভার বলে ইংরাজি কাকতও হয়েছিল তারপর প্রকাশ। আর আজির বাতরি কাকতখনের প্রায় সংবাদ জগতলে ব্যবসায়িক দৃষ্টিভঙ্গিটো আহিছিল, সার্কুলেশনের বাবে অত্যাধিক মনোযোগ, সংবাদপত্র গ্ল্যামার যেটা সেই গ্ল্যামারের প্রচলনটা আরম্ভ করেছিল। হয়তো এয়া আছিল যুগর আহ্বান, কারণ সেই সময় রাজনৈতিক প্রেক্ষাপটও আছিল অস্থির, আর আলফার পূর্ণ উত্থান, আত্মসমর্পণকারী আলফার আধিপত্য, রাজ্য রহস্যজনকভাবে হওয়া নতুন ধনী সমূহ, সেইবিলাকর আত্মপ্রকাশে সময়ছোৱাত আসলতে এক নতুন ধরনের মধ্যবিত্তর একটা নতুন সমাজ ব্যবস্থালে লৈ গৈছিল। এই নতুন সমাজ ব্যবস্থা সাহিত্য আলোচনা বা বাতরি কাকতর যে ধর্ম সেইখিনির কিছু কথা সলনি হয়ে গৈছিল সেই সময়তে। আর সেই সময়তে সাহিত্যের গতিধারাত যাক আমি গল্প প্রবন্ধ আদি দেখবলে পাও সেইবিল কিন্তু মুখ্য বিষয় আসলে সন্ত্রাসবাদ আর জাতীয়তাবাদী কিছু বিদ্রোহ আসে। জাতীয়তাবাদী কথা আর মানে দেশের পৰা ঠিক পৃথক হওয়ার কিছু ভাষা। তারপরে আহিলে অসমীয়া প্রতিদিন, আজির বাতরি প্রচলনের সময়তে 1995 চনত অসমীয়া প্রতিদিনের জন্ম হয়েছিল। তার আগতে স্বাধীন সাপ্তাহিক কাকতখন হয়েছিল, সেইখানের কথা পিছলে আহিম। স্বাধীন আর অসমবাণী কথা, অসমবাণীর পর ইস্তফা দিয়ে তিলক হাজরিকা আহিছিল, তিলক হাজরিকা আহি স্বাধীনত সম্পাদক হয়েছিল, প্রতিদিনত সম্পাদক হয়েছিল হি। আর প্রতিদিনত সকলেই জানে যে পরাগ দাস আছিল তার কার্যবাহী সম্পাদক, অজিত ভূঁয়া আছিল সম্পাদক এসময়ত। তাত জাতীয়তাবাদী চরিত্রের লগতে এই দৈনিক কাকতখনে রাজ্যের ভিতরে সর্বাধিক সার্কুলেশন আর লগতে বহু বিতর্কিত অধ্যায় পার করেছে। বিতর্কিত অধ্যায় মানে সম্পাদক গ্রেপ্তার হয়েছে, সেই কাকত গোষ্ঠীর কাকত সমূহ লৈ যোৱা হয়েছে, এনেকা ধরনের বহু ঘটনা সেই সময় হয়েছিল 90 দশকত। আর আজিও সেই জাতীয়তাবাদী প্রতিবাদী কণ্ঠে প্রতিদিন সর্বাধিক সার্কুলেশনের এখন কাকত। আর সেই কাকতর কাকতর তাত প্রতি দেওবারে একটা সাহিত্যর পৃষ্ঠাও আমি পাও, সেই সাহিত্য পৃষ্ঠাটো যথেষ্ট উচ্চমানের। দৈনিক অগ্রদূত আহিলে 1994 চনত প্রতিদিনের ঠিক আগে আগে কনকসেন ডেকার সম্পাদনাত 1971ত পষেকিয়া অগ্রদূত ওলাইছিল মঙ্গলদৈর পৰা, তারপর অগ্রদূত আহিলে। এই অগ্রদূতের ভূমিকাও সাংঘাতিক একটা উল্লেখনীয় সময়। অগ্রদূতে কিন্তু অসমীয়া জাতীয়তাবাদ প্রতিষ্ঠার লগতে অগ্রদূতের যখন কনকসেন ডেকাদেবর যে সম্পাদকীয়, সেই সম্পাদকীয় কিন্তু অসমীয়া জাতীয় জীবনত যথেষ্ট প্রভাব বিস্তার করে থাকে গেছে। আমি যদি সম্পাদকীয় সমূহকে যদি সাহিত্য বলে ধরো, প্রবন্ধক যদি ধরো, সেই সকলের ক্ষেত্রে কিন্তু কনকসেন ডেকার সেই সম্পাদকীয় সমূহ কিন্তু একটা উল্লেখযোগ্য বরঙনি আজিলৈকে, আজির দিনটলৈকে। তারপর আহিল আমার অসম, আমার অসম বাতরি কাকতত 1997 চনের পৰা আরম্ভ হয় হোমেন বৰগোহাঁই সম্পাদনা। আর এই আমার অসমের সাহিত্য অনুরাগী এসাম অসমত সাংবাদিকতার যুব দলে তাত যেহেতুকে যোগদান করেছিল, সেইকাৰণে তার লগত
সাহিত্য আর সংবাদ এই দুইটার মিশ্রণত এক ধরনের নতুন একটা যুগ প্রতিষ্ঠা করবলে সক্ষম হয়েছিল আরম্ভণিয়ে প্রায় কার্যবাহী সম্পাদক তিথি আসছিল গল্পকার মনোজ গোস্বামী প্রকৃতি আর রোমাঞ্চকর যাত্রা অনুরাগী সেই সময় প্রণয় বদলে প্রথমবারের কারণে আগ্রহতে কি হয়েছিল অরণ্যম বলে এটি পৃষ্ঠা প্রকৃতি সেই পৃষ্ঠাটা হয়েছিল আর প্রকৃতির সাহিত্য যেটু প্রকৃতির সাহিত্য ঠিক আরম্ভ হয়েছিল কিন্তু সে আমার পৃষ্ঠার পরাই তার আগলকে কিন্তু আমি যেটু দেখো বাতরি কাকত প্রকৃতির প্রতি যে একটা বিশেষ পৃষ্ঠা লাগে সেই কথাটো কিন্তু আমি দেখা নাছিল আমার পরায় অরণ্যম পৃষ্ঠার পরাই কিন্তু সেটা আরম্ভ হয়েছে আর প্রকৃতি সাহিত্য তেনেকে আরম্ভ হয়েছে ধারাবাহিকভাবে তারপর আমার কাকত আরম্ভ সন্নিবিষ্ট হয়েছিল নানা বিষয় তাত সেই সময় কিন্তু উল্লেখযোগ্য কথা যে আমার এই একটা বেলেগ ধরনের সাদ দিবলে অসমীয়া রুচিশীল পাঠক জন্ম দিয়ার ক্ষেত্র আমার যে ভূমিকা সেই সময় শ্রদ্ধেয় হোমেন বরগোহাঁইটো তেখেত সম্পাদকের দায়িত্বত আসলেই লগতে একটা যুব দল আসলে যেটু মনোজ কুমার গোস্বামী কার্যবাহী সম্পাদক আসলে প্রণয় বরদলৈ আসলে বার্তা সম্পাদক সবিতা লহকর আসলে অনুরাধা শর্মা পূজারী আসলে সহ সম্পাদক হিসাবে সাহিত্য পৃষ্ঠা আর সম্পাদকীয় পৃষ্ঠা সেইখানে দুইটা আমি চাবলগা আমার দায়িত্বত আসলে আমি চাইছিল সেইখানে তার লগতে আসলে দিগন্ত ওজা আসলে গৌতম শর্মা আসলে এই সকল মিলি এটা এনেকুৱা একটা দল আসলে সেই দলটো কিন্তু এটা সদায় নাথাকিলে কিছুদিনের পিছতে সেই দলটো যেতিয়াপরা বেলেগ বেলেগ ক্ষেত্রে গুছি গল তেতিয়াপরা আকৌ বেলেগ বেলেগ অন্যান্য কাকত পত্রর তেওঁলোকে দায়িত্বভার গ্রহণ করার লগে লগে এটা বেলেগ দিশ আরম্ভ হল কিন্তু আমার অসমৰ যে ৰুচিশীল পাঠকর যে ধারণা ৰুচিশীল পাঠক বুলিলে আমি যি বুঝি পাও সেয়া কিন্তু আজি পর্যন্ত অক্ষুণ্ণ আছে সে আমার কাকততে ডক্টর নগেন শইকীয়া দেব আসলে সম্পাদক আমার কাকততে যোরহাটর আবাসিক সম্পাদক আসলে ডক্টর প্রফুল্ল রাজগুরু তারপরে আসলে প্রশান্ত রাজগুরু এই সকল স্বনামধন্য যখন পুরনি আমার সাহিত্যিক আছে তেওঁলোক আসলে গতি এইবিলাকে আসলতে আমার গরিমা রক্ষা করাত আজিলৈকে সহায় করে আহিছে আজি পুনের আকৌ মনোজ গোস্বামী তার সম্পাদক হয়েছে সাহিত্যের নির্মাণের সাহিত্যিক নির্মাণের যে প্রচেষ্টা সেয়া প্রচেষ্টা করেছিল আমার কাকতে ইয়ার পিছত আমি পিছলে আহো আমি কিছু সাপ্তাহিক কাকতর কথা কো সাপ্তাহিক কাকতর কথা কবলে গেলে আমি কব লাগিব আমার দৈনিক মানে আমার মতে মানে সেইখিনিতে রাখিছো রাখি তাতে মানে কবলে যাম অসমবাণীর কথা 55 চনত ভাষা সাহিত্যের এক গুরুত্বপূর্ণ সময়ত অসমবাণী একটা ডাঙর ভূমিকা লৈছে আর তাত চলচ্চিত্রের পর আরম্ভ করে রেডিও নাটকলকে সকল কিন্তু পৃষ্ঠা আইদর বোলনীলকে সকলখিন প্রকাশ পাইছিল 55 চনের কথা তারপর ডক্টর মহেশ্বর নায়ক ডক্টর বিএমসি বড়া মহেন্দ্র বড়া লক্ষ্মণ হীরা দাস প্রীতি বড়া আসিল কাকতখনের আরম্ভণি লেখক এই কাকতর সম্পাদক সতীশ চন্দ্র কাকতি তিলক হাজরিকা নিরোজ চৌধুরী হোমেন বরগোহাঁই চন্দ্রপ্রসাদ শইকীয়া আদি বিশিষ্ট চিন্তাবিদ সাহিত্যিক সকল সম্পাদক রূপে কার্য নির্বাহ করে আহিছিল আর তারপরে 63 চনত ভৌলম মুখরপরা বাতরি প্রকাশ পায় চন্দ্রপ্রসাদ শইকীয়া নবকান্ত বড়া জড়িত আসলে প্রবীণা শইকীয়া আসলে সাপ্তাহিক নীলাচলের একটা অন্য যুগ বলে কব লাগিব সে আসলে 1968 চন নীলাচলের দত্ত বড়ুয়া এন্ড কোম্পানি গ্রন্থ প্রকাশকর পর প্রকাশ পায় তাত হোমেন বরগোহাঁই প্রথমবার আনুষ্ঠানিকভাবে সাংবাদিক জীবনলে তেওঁ আহিছিল আর তেওঁ এটা স্বাধীন কণ্ঠ নীলাচলের যোগেদি দিব পাৰিছিলে নতুন লেখক সকল গল্পকার সকল কবি সকল আসলে ইয়ার
এই নীলাচলা পাতত আছিলে বিশেষ স্থান। তাৰ পৰৱৰ্তী কালত বৰগোহাঁই সম্পাদনা কিন্তু সূত্ৰধাৰ নাগৰিকেও এই স্বকীয় বিশিষ্টৰে জনমানসত স্থান লৈছিল। এই কাকতৰ মাজেৰে নীলাচল নাগৰিকৰ মাজেৰে নবীন বৰুৱা কবি সমীৰ তাঁতী সনন্দ তাঁতী সমীন্দ্ৰ হজুৰী আদি বৰগোহাঁই সম্পাদনাত অসকীয়াৰ পৰাই সেই কাকতখনৰ পৰাই তেওঁলোকে সমৃদ্ধি লাভ কৰিছিলে। ইয়াৰ মাজতে গণতন্ত্ৰ মহাজাতি নৱযুগ আদি ভালেকেইখন সাপ্তাহিক ককীয়া কথা ককীয়াৰ কথা মই উল্লেখ কৰিব পৰা নাই। নৱযুগেৰে আৰম্ভ হৈছিলে সেয়া, কিন্তু তাৰ পাছত যথেষ্ট সংখ্যক ককীয়া আমাৰ মানে ককীয়া আৰু সাপ্তাহিক এইবিলাক আলোচনী আমাৰ বাতৰি কাকত প্ৰকাশ পাইছিলে। তিনিদিনীয়া যথেষ্ট সংখ্যক তিনিদিনীয়া কাকতো প্ৰকাশ পাইছিলে। সেইবোৰলৈ নগৈ মই আহিছো আকৌ তাৰপিছত খিনি সাদিনলৈ। 1999 চনৰ জানুৱাৰী মাহত সাদিন প্ৰথম প্ৰকাশ পাইছিলে। অজিত কুমাৰ ভূঞাই তেখেতে সম্পাদক হয় আৰু মুখ্য সম্পাদক আছিলে তিলক হাজৰিকা। কিন্তু 1992 চনত সাদিনৰ পৰা তিলক হাজৰিকা অৱসৰ গ্ৰহণ কৰি আকৌ পিছত পুনৰ তেওঁ আহিছিলে এইখন কাকতলৈ মুখ্য সম্পাদক হিচাপে। জনগণৰ অধিকাৰৰ প্ৰতি সচেষ্ট জাতীয় স্বাৰ্থক অগ্ৰাধিকাৰক নীতি হিচাপে লৈ সাদিন আৰম্ভ হয়। সাদিন বাতৰি কাকতৰ পৰা ৰজাঘৰীয়া ৰসত পৰি বহু দুৰ্যোগৰ সন্মুখীন হয়। 1992ত মুখ্য সম্পাদক তিলক হাজৰিকাই অৱসৰ লয় যদিও পুনৰ আকৌ কাকতখনতে যোগদান কৰে। সাদিনৰ সাহিত্য চৰ্চা ৰাজ্যৰ প্ৰতিটো জখা সকলো সাহিত্যিকৰ লেখা প্ৰকাশ হৈছিল সাদিনত। 2001 চনৰ পৰা তাৰ আগতে অজিত কুমাৰ ভূঞা যেতিয়া তাৰ পৰা আঁতৰিছিল, আঁতৰাৰ পিছতে অদীপ ফুকন কিছুদিনৰ বাবে আছিলে। অদীপ কুমাৰ ফুকনৰ সম্পাদকৰ পিছতে আমি দায়িত্বভাৰ লৈছিলোঁ সেইখনত 2001 চনৰ পৰা। আজি ধৰক 20 বছৰ হ'ল, 20 বছৰ ধৰি মই এই সাদিনৰ দায়িত্বতে আছো। এই সাদিনৰ 20 বছৰত ধাৰাবাহিকভাৱে যথেষ্ট সংখ্যক বহুতো উপন্যাস প্ৰকাশ হৈছে, গল্প প্ৰকাশ হৈছে আৰু অসমৰ স্বনামধন্য ন পুৰণি লেখক, প্ৰথম হয়তো নতুন লেখক আছিলে, পিছলে হয়তো স্বনামধন্য লেখকলৈ ৰূপান্তৰ হৈছে। এই সকলোখিনি কিন্তু লেখা গল্প কবিতা ইত্যাদি সাদিনত প্ৰকাশ পাইছে। আৰু তাৰ লগতে উল্লেখযোগ্য কথা যে য়েছেডৰ যে ফংচিৰ 100 কটা মানুহখন ধাৰাবাহিকভাৱে সাদিনতে প্ৰকাশ হৈছিলে। অসমবাণীটো মই জনাত দুখনমান উপন্যাস ভাল ভাল ধাৰাবাহিক হোৱা হৈছিলে নিউজ চৌধুৰীদিনত। আৰু তাৰপিছত সেই 100 কটা মানুহৰ পিছত আত্মজীৱনী কেইখনমান সাংঘাতিক ধৰণে আমি উপকৃত হোৱা, অসমীয়া জাতি উপকৃত হোৱা কেইখনমান আত্মজীৱনী আমি পাইছিলো। সেয়া আছিলে ডক্টৰ ভূপেন হাজৰিকাৰ সময় আগে আগে। সেইখন সময় আগে আগে প্ৰায় 3 বছৰ কাল জুৰি ভূপেন হাজৰিকাই লিখিছিলে। তাৰপিছত আছিলে প্ৰফুল জুলালীৰ আত্মজীৱনী, কেশৱ মহন্তৰ পূৰ্ণাংগ আত্মজীৱনী সিপাৰত তুমি কল্পনামক, তিলক হাজৰিকাৰ আত্মজীৱনী আবেলিৰ চাং, মামণি ৰাম ৰয়চম গোস্বামীৰ আৰু নিৰুপমা বৰগোহাঁইৰ নিয়মিত লেখা, ডক্টৰ অনিমা গোহাঁ লেখাও প্ৰায় প্ৰকাশ পাইছিলে। আৰু যেতিয়ালৈকে তেওঁ লিখিব পৰা হৈ আছিলে তেতিয়ালৈকে কিন্তু অনিমা গোহাঁই প্ৰকাশ পাইছিলে অনিমা গোহাঁইৰ লেখা। 2001ৰ পৰা লক্ষ্মণ চৌধুৰীদেৱেও লিখিছিলে, নগেন শইকীয়াদেৱৰ মৃতভাষ প্ৰকাশ পাইছিলে সাদিনতে, আমি প্ৰকাশ কৰি খুব ধন্য হৈছিলোঁ সেইখিনি। তাৰপিছত মহেন্দ্ৰ বৰঠাকুৰৰ স্তম্ভলেখা আদি ইত্যাদি তেখেতৰ মৃত্যু পৰ্যন্ত আদি ইত্যাদি লিখিছিলে তেখেতে। খবীৰ আহমেদৰ পৰা আৰম্ভ কৰি যশস্বী লেখক অন্যান্য যিসকল বিশেষকৈ পবিত্ৰ কুমাৰ ডেকা তেখেতে সংস্কৃতি বিষয়ক এটা ধাৰাবাহিক লিখা লিখিছিলে আৰু বিনোদন পৃষ্ঠা চাইছিলে পবিত্ৰ কুমাৰ ডেকাই তেখেতৰ মৃত্যু পৰ্যন্ত। সাদিনত অনুসন্ধানমূলক যিবিলাক ৰিপৰ্টিং হৈছিল তাৰ লগে লগে কিন্তু সেইবিলাকৰ আধাৰত আকৌ উপন্যাস লিখিছে অন্যান্য লেখিকাই। সৌৰভ কুমাৰ চলিহাই শেষ সময়লৈকে কিন্তু সাদিনতে তেখেতে লিখি আমাক ধন্য কৰি গৈছে। তাৰপিছত বুধবাৰৰ কথা কম, বুধবাৰ কৰিছিলে পৰাগ কুমাৰ দাসে।
এখন প্রতিবাদী কণ্ঠৰ কাকত 94 চনত পৰাগ দাসৰ পিছত আগান হল। তাৰ পিছতলে আহোঁ আমি পহেলীয়াখিনিৰ পিছত উৎসৱৰ আলোচনীসমূহ। প্ৰত্যেকখন কাকতেই দৈনিক অসম, অসমবাণী, খাদিম এই তিনিখন একেখন কাকতে কিন্তু নিয়মীয়াভাৱে আৰু জনমভূমি নিয়মীয়াভাৱে পূজা সংখ্যা বিহু সংখ্যা তেওঁলোকে প্ৰকাশ কৰি আহিছে আৰু তাত অসমৰ প্ৰতিটো জখা সকলো সাহিত্যিকে বছৰৰ নিৰ্বাচিত শ্ৰেষ্ঠ উপন্যাসখন শ্ৰেষ্ঠ গল্পটো তেওঁলোকে প্ৰত্যেকখন উৎসৱ সাহিত্যত বাতৰি কাকতৰ সৈতে যিবিলাক প্ৰকাশ পাইছে সেইবিলাক কিন্তু প্ৰকাশ কৰি আহিছে। উল্লেখযোগ্য যে তেনেদৰে দৈনিক বা বাতৰি কাকত সমূহৰ লগত যেনেকে জনসাধাৰণ বুলি এখন কাকত আছিলে, জনসাধাৰণ কাকতখন আমাৰ অসমৰ পিছত মনোজ কুমাৰ গোস্বামীয়ে গৈ খুলিছিলেগে, সেইখন প্ৰকাশ কৰিছিলেগে, সেইখনত কিন্তু ইত্যাদি বুলি দিগন্ত উজা আৰু মুকুল পাঠকৰ সম্পাদনাত অতি উচ্চ মানৰ এখন সাপ্তাহিক ওলাইছিলে দেওবাৰে দেওবাৰে। তাৰপিছতে আপোনাৰ আমাৰ অসমৰ পূৰ্বাচল তেনেকে প্ৰকাশ পাইছিলে, এতিয়াও প্ৰকাশ পায়, সেইটো এতিয়া অলপ দিনৰ কাৰণে বন্ধ হৈ গৈছে কৰোণাৰ পিছত, তাৰ আগলৈকে দুবছৰ আগলৈকে প্ৰকাশ পাইছিলে। এইবিলাক কিন্তু বাতৰি কাকতৰ উল্লেখনীয় ভূমিকা অসমৰ সকলো সাহিত্যিকক আৰু নতুন সাহিত্যিকক উদ্দীপনা জনাবলৈ উৎসাহ উদ্দীপনা দিয়া আৰু তেওঁলোকৰ কাৰণে এখন মঞ্চ তৈয়াৰ কৰি দিয়া, লিখিবৰ কাৰণে এক উৎসাহ প্ৰদান কৰা, এইখিনি আছিলে উৎসৱ আলোচনীৰ কথা। তাত চিত্ৰ সংবাদৰ পৰা আৰম্ভ কৰি সকলোখিনিয়ে প্ৰকাশ পাইছিলে। উল্লেখযোগ্য যে এনেকুৱা এখন সাদিনৰ আলোচনী এতিয়া মোৰ এতিয়াও মনত আছে, লুম্বেৰ্ডাৰ মৃত্যু ঠিক আগে আগে, তেখেতৰ মৃত্যু সজ্জাতে বুলি ক'ব লাগিব, তেখেতক হস্পিটেলত হাতত মই তুলি দিছিলো, তেখেতৰ শেষ উপন্যাসখন উপমহলা, সেইখন সাদিনতে প্ৰকাশ পাইছিলে। তাৰপিছত মই প্ৰসেকীয়া আলোচনী ইত্যাদি সমান্তৰালভাৱে কথা কৈ যাম আৰু কৈ যোৱাৰ আগতে অসম সাহিত্য সভাৰ বৰঙণিৰ কথা ক'ব লাগিব। অসম সাহিত্য সভাৰ বৰঙণি কথা ক'বলৈ যাওঁতে কিন্তু এটা কথা ক'ব লাগিব যে সেইখন বেছি গণতান্ত্ৰিক হোৱাৰ বাবেই বোধ হয় সেইখন সদস্যসকলৰ মাজতে থাকে, কিন্তু অসম সাহিত্য সভাৰ সাহিত্য আলোচনীখনো যথেষ্ট গুৰুত্বপূৰ্ণ। 70ৰ দশকতে প্ৰাসংগিক নামৰ আলোচনীখন আছিল, সেইখন গুৰুত্বপূৰ্ণ। 81 চনত ভৱেন্দ্ৰনাথ শইকীয়া সম্পাদিত প্ৰান্তিকত কথা আমি উল্লেখ কৰিব লাগিব। এই সাহিত্য ধাৰাত মননশীল আজিলৈকে যি ধাৰাত বৰ্তাই ৰাখিছে ভৱেন্দ্ৰনাথ শইকীয়াৰ পিছতো প্ৰদীপ বৰুৱা মহোদয়ে স্বত্বাধিকাৰে, সেইখিনি কিন্তু আজিৰ দিনটোলৈকে এক উল্লেখযোগ্য এটা প্ৰান্তিকৰ যুগেই বুলি আমি ক'ব লাগিব। আৰু তাৰ পাছত আমি ক'ব লাগিব প্ৰান্তিকৰ পাততে আমি অনুৰাধাৰ দেশ পঢ়িছিলোঁ ফণেন্দ্ৰ কুমাৰ দেৱ চৌধুৰী, তাত আমি প্ৰান্তিকতে আমি পঢ়িছিলোঁ কিছু সংখ্যক এনে লিখক যিসকলে গল্প লিখিবলৈ বাদ দিলে, এতিয়া মনোজ কুমাৰ গোস্বামী, জ্যোতিষ সিকদাৰ, বিকিৰণ বৰদলৈ, নৱনীতা গগৈ, প্ৰশান্ত ৰাজগুৰু, সেইসকলে বেছি সাংবাদিকতালৈ যোৱাৰ কাৰণে তেওঁলোকে গল্প লিখিবলৈ বাদ দিছে এতিয়া। তাৰপাছত আমি ক'ব পাৰোঁ আমাৰ প্ৰতিনিধিৰ কথা, ডক্টৰ ভূপেন হাজৰিকা সম্পাদনাত আমাৰ প্ৰতিনিধি নহয় এখন প্ৰতিধ্বনি আছিলে, প্ৰথম আমাৰ প্ৰতিনিধি, তাৰপিছত প্ৰথম প্ৰতিধ্বনি, তাৰপিছত আমাৰ প্ৰতিনিধি। আৰু প্ৰতিধ্বনি যেতিয়া প্ৰকাশ পাইছিলে তেতিয়া পদ্মবৰকৰ্তকী সম্পাদনাত নিৰোধ চৌধুৰী, ফুলেন বৰ্মন, দেৱব্ৰত দাস, স্নেহদেৱী, কামাখ্যা সমাপন্দী, কমলা বৰগোহাঁই, বিৰিঞ্জী ভট্টাচাৰ্য, নগেন শইকীয়া, সুমন্ত চলিহা আদি মননশীল লেখকসকলৰ প্ৰবন্ধ, কবিতা ইত্যাদি প্ৰকাশ পাইছিলে। 80ৰ দশকৰ কেইখনমান উল্লেখযোগ্য সাহিত্য আলোচনী হৈছে নৱকান্ত বৰুৱা সম্পাদিত শিৰলু। এই শিৰলুতে আছে হোমেন বৰগোহাঁই পঢ়িবলৈ পাইছিলে, শিৰলত পঢ়িবলৈ পাইছিলোঁ আমি মৎস্যগন্ধা, মেদিনী কুমাৰ চৌধুৰী যুগ যুগ গুৱাহাটী, অতুলানন্দ দেৱগোস্বামীৰ আমি পঢ়িবলৈ পাইছিলোঁ নামঘৰীয়া, এনেকে আমি শিৰলৰ পৃষ্ঠাত পঢ়িবলৈ পাইছিলোঁ। তাৰপিছত আছিলে 80ৰ দশক আহিলে, সেই 80ৰ দশকত চন্দ্ৰপ্ৰসাদ শইকীয়াৰ সম্পাদিত গৰিয়সীৰ কথা ক'ব লাগিব, অসম জীৱন পৰিচয়ৰ পৰা গৰিয়সীত ভাষা সাহিত্যৰ এক উজ্জ্বল স্বাক্ষৰ, সেই কথা আজিও আমি উপলব্ধি কৰোঁ। গৰিয়সীৰ আগে আগে কিন্তু হৈছিলে হেমন্ত কুমাৰ বৰ্মনৰ সম্পাদিত শ্ৰীময়ী,
সেই আলোচনী কথা কথা আমি উল্লেখনীয় ভাবে কব লাগিব। শ্রীময়ীখন যদিও মহিলা আলোচনী বুলি কোৱা হৈছিল, কিন্তু ই মহিলা আলোচনী কেৱল মহিলা কথাই ইয়াত নাছিল। গৰিয়সীক প্ৰতি অসমীয়া সাহিত্যধাৰাৰ প্ৰত্যেকজনে আচলতে ইয়াৰ লেখক সাহিত্যিক আৰু অসমীয়া নৱপ্ৰজন্মৰ লেখক সাহিত্যিক আৰু আধুনিক ধাৰাক আচলতে প্ৰতিনিধিত্ব কৰিছে গৰিয়সীৰ এসময়ত চন্দ্ৰ প্ৰসাদ শইকীয়াৰ যি সম্পাদনাত প্ৰকাশ পোৱা গৰিয়সীয়ে। তাৰপিছত লক্ষীনন্দন বৰা হাতলৈ গ'ল আৰু সেই গৰিয়সীতে প্ৰকাশ পাইছিলে লক্ষীনন্দন বৰাৰ জাকেৰি নাহিকা উপাম, ধ্ৰুৱজ্যোতি বৰাৰ কালান্তৰ গদ্য, মেদিনী চৌধুৰীৰ ফাগুণত আজাৰ ফুল, গজৰাজ প্ৰেম আৰু বন্দিত্ব, অলপ দেৰি আগতে কৈয়ে গৈছো আমি, এইবিলাক উল্লেখযোগ্য উপন্যাস হিচাপে প্ৰকাশ পাইছিলে। আৰু কবিতাৰ এক সুকীয়া স্থান আছে গৰিয়সীত আজি পৰ্যন্ত, এতিয়া তাৰ ডক্টৰ ধ্ৰুৱজ্যোতি বৰাই সম্পাদনাৰ দায়িত্ব লৈছে। আমি কেইখনমান কবিতা আলোচনীৰ কথা ক'ব লাগিব, তাত ক'ব লাগিব আমি পান্থপাদৱৰ কথা আৰু সেউজী সেউজী নামৰ দুখন আলোচনীৰ কথা, যি কবিতাৰ ধাৰা এটা অসমীয়া ভাষাত সৃষ্টি কৰিছে। সাতখৰীৰ কথা ক'ব লাগিব, সাতখৰী 2005 চনত হোমেন বৰগোহাঁইদেৱে প্ৰতিষ্ঠাপক সম্পাদক, আৰু এটা সাতখৰীয়ে এক অন্য ধৰণৰ এক আলোচনা আগবঢ়াবলৈ সক্ষম হৈছিলে। হোমেন বৰগোহাঁইদেৱক সপোন আছিল টাইম মেগাজিনখনৰ দৰে কৰা। টাইম মেগাজিনত যেনেকুৱা ধৰণৰ ঠিক লেখাবিলাক প্ৰকাশ পায় ঠিক টাইমৰ দৰেই তেওঁ সেইকাৰণে বেতুপাত্ৰ সজাইছিলে, ৰঙা এডাল আঁচ দি চাৰিওফালে টাইম মেগাজিনখন দেখিলে যেনেকুৱা লাগে ঠিক তেনেকুৱা সাতখৰীখনো সেই সময়ত তেনেকুৱা, সেই বেতুপাতৰ আৰ্হিটো তেনেকুৱাই আছিলে। আৰু সেই সময়তে প্ৰাণজিত বৰাৰ কথা মানুহৰ ৰূপ কথা ওলাইছিলে আৰু অন্যান্য বহুতখিনি ভাল ভাল উপন্যাস ওলাইছিলে। 7 চনৰ পৰা আমাৰ হাতত পৰিল দায়িত্ব, আৰু সেই আমাৰ হাতত পৰা পিছৰ পৰা আজিলৈকে আমি সাতখৰী সম্পাদনাৰ মাজেৰে যথেষ্টখিনি তাত সেইসকল আপোনালোকে বিচাৰ কৰিব, মই নিজৰ সম্পাদনাৰ কাকত আলোচনী কথাখনৰ কথা মই নকওঁ, কিন্তু আমি যথেষ্ট সুখী যে অজিত সিংলাৰ লংৰি আক্ৰমণ, তাৰপিছতে আমি নিজৰে প্ৰকাশিত যিখন উপন্যাস মেৰেং, মেৰেংখন ধাৰাবাহিক হৈছিল তাতেই, তাৰপিছতে মৰিয়া হোলা হৈছিলে, মৰিয়া হোলা একাডেমি বঁটা পাইছে জয়ন্ত বৰাদেৱে, জয়ন্ত মাধৱ বৰাদেৱে, তাৰপিছত ভূপেন শইকীয়াৰ খৰঙিয়ালখন, আৰুণি কাশ্যপৰ নৈখন এতিয়াও বয় এতিয়া দূৰত, বন্তি খেনচোৱাৰ আকন বিন্ধিৰ কোন পৰুৱা, এইবিলাক উপন্যাস কিন্তু ইয়াৰ মাজেৰে গৈছে। আৰু সাতখৰী এটা ডাঙৰ আমি মানে উৎসাহ আমিও পাইছো, আনেও মানে অন্য অন্য নতুন প্ৰজন্ময়ো পাইছে, সেয়া হৈছে কুঁহিপাত নামৰ এটি সংখ্যা বছৰি প্ৰকাশ হয়, সেই বছৰি প্ৰকাশ পোৱা কুঁহিপাত নামৰ সংখ্যাটোত নতুন গল্পকাৰসকলে, নতুন সম্ভাৱনাময় প্ৰতিভাসকলে তেওঁলোকক অগ্ৰাধিকাৰ দিয়া হয়। সাতখৰী ক্ষেত্ৰত অকণমান মই ভিন্ন কথা বুলিয়েই মই ভাবোঁ এটা কাৰণত, কাৰণ সাতখৰী যিসকল এটা টীম, সেই সাতখৰী টীমটোত যিসকল আছে সেইসকল প্ৰত্যেকেই কিন্তু সাম্প্ৰতিক কালৰ যথেষ্ট মননশীল লেখক। দিগন্ত ওজা আছিলে কাৰ্যবাহী সম্পাদক, তাৰপিছতে জ্যোতি খাটনিয়াৰ আছিলে, সঞ্জীৱ পল ডেকা গল্পকাৰ, তেওঁ আছিলে সম্পাদক, আজি অতনু ভট্টাচাৰ্য আছে, অপু ভৰত দাস আছে, এই সকল কিন্তু সকলোখিনি মননশীল, যিসকল সৃষ্টিশীল সাম্প্ৰতিক কালৰ যিসকল লেখক, সেইসকল কিন্তু সাতখৰীৰ মেৰুদণ্ড বুলি ক'ব পাৰি। গতিকে সেইখিনি ডাঙৰ শক্তি সাতখৰী, আৰু মই ভাবোঁ যে পাঠকেও সেইকাৰণে চাগে সাতখৰীক অন্য দৃষ্টিভংগীৰে লৈছে আৰু আগলৈ লৈ যাব। তাৰপিছত শিশু সাহিত্যৰ কথালৈ আহোঁ, শিশু সাহিত্যত সফুৰাকে আদি কৰি ৰংঘৰ, দীপক দীপক, আকাশ, সফুৰা, মুকুতা, এতিয়ালৈকে চলি থকা এই সকলোখিনি কিন্তু শিশু সাহিত্যই অসমীয়া ভাষা সাহিত্যৰ আচলতে কঠীয়াতলি গঢ়ি তুলিছে, আৰু এই কঠীয়াতলিখনেই আচলতে শিশুসকলক ভৱিষ্যতৰ সাহিত্যলৈ আগুৱাই নিছে। ৰহস্য উপন্যাসক আমি বাদ দিব নোৱাৰোঁ, বিস্ময়কে যদি মূল কৰি লওঁ, এতিয়া বিস্ময়ে যি এটা নতুন সোৱাদৰ ধাৰা দিলে অসমীয়া সাহিত্যলৈ, কল্পবিজ্ঞানৰ পৰা আৰম্ভ কৰি ৰহস্য সাহিত্য,
বিদেশী যিবিলাক ডাঙৰ ডাঙৰ আগাথা কৃষ্টিৰ পৰা আৰম্ভ কৰি যিসকল ডাঙৰ ডাঙৰ লেখকৰ ৰহস্য উপন্যাস এইবিলাকৰ যি এটা নতুন ধাৰা দিলে, ৰহস্য লিখাটো সাধাৰণ কথা নহয়, সাংঘাতিক যদি বুদ্ধিদীপ্ত লেখক নহয় তেওঁৰ হাতত ৰহস্য কোনো গল্প বা উপন্যাসে প্ৰাণ পাই নুঠে। যি কাৰণে ভৱেন্দ্ৰ নাথ শইকীয়াই লিখিব পাৰিছিলে, বনহাগীৰকীয়াই লিখিছিলে, সত্যজিৎ ৰায়ৰ দৰে লোকে লিখিব পাৰিছিলে। গতিকে সাংঘাতিক বুদ্ধিদীপ্ত নহলে লিখিব নোৱাৰে। গতিকে সেই সময়ত আমি সেই সত্তৰৰ দশকটোত গ্ৰীষ্মত 69ত হৈছিলে 69 চনত, তেতিয়াৰ পৰা সত্তৰৰ দশকটোৰ পৰা আজিলৈকে, আজি গ্ৰীষ্মৰ সেই দিন নাই কিন্তু তথাপিতো 70ৰ পৰা 90 দশকলৈকে যি অখণ্ড প্ৰতাপেৰে 1,00,000 চাৰ্কুলেশ্যন লৈ পাঠক সৃষ্টি কৰি থাকিলে সেই কথা আমি অসমীয়া সাহিত্য জগতত আমি নুই কৰিব নোৱাৰোঁ। কাৰণ চাইফিক গল্প, কল্পবিজ্ঞান এইবিলাক বিষয় কিন্তু বিস্ময়ে অনা। এইখিনি কথা আমি শশী ফুকনদেৱক, আমি সদায় শশী ফুকনদেৱক সম্পাদকৰ প্ৰতি, সত্ৰাধিকাৰৰ প্ৰতি আমি সদায় কৃতজ্ঞ হৈ থাকিব লাগিব। তাৰপিছত বিস্ময়কে ধৰি আমাৰ ৰহস্য, টুকুল ইত্যাদি যথেষ্ট সংখ্যক আছিলে। হেৰি সেইবিলাক কিন্তু কালক্ৰমত মাজে মাজে নাইকিয়া হয়, আকৌ হয়, তেনেকুৱা ধৰণৰ মহিলা আলোচনীৰ কথা ক'ব লাগিব। ঘৰ জেউতীৰ পৰা, ঘৰ জেউতীৰ পৰা 27 চনৰ পৰা ঘৰ জেউতী, তাৰপিছত উৰুলি 64 চনত, এইবিলাক কিন্তু পুৰুষেই সম্পাদক আছিলে। উৰুলিখনতো হেমচন্দ্ৰ শৰ্মা তেখেত সম্পাদক আছিলে। তেখেতে ভাবিছিলে যে সমগ্ৰ পৃথিৱীখন যেতিয়া সক্ৰিয়, আমাৰ মহিলাসকল কিয় বৌদ্ধিকভাৱে নিষ্ক্ৰিয় হৈ থাকিব, তেওঁলোকৰ কাৰণে আমি সকলো পৃথিৱীখন খুলি দিব লাগিব আৰু তেওঁলোকৰ কাৰণে সুকীয়া মঞ্চ লাগে। এই কথাখিনি কিন্তু তেখেতে সম্পাদকত লিখিছিলে। আৰু 80ৰ দশকৰ সময়ত শ্ৰীময়ী আহিলে। শ্ৰীময়ী পাততে নিৰুপমা বৰগোহাঁই বিশ্বাস আৰু সংশয়ৰ মাজেদি এই সাংঘাতিক ভাল আত্মজীৱনীমূলক যিখন উপন্যাস সেইখন হেৰি হ'ল, প্ৰকাশ হৈছিলে। তাৰপাছত সাম্প্ৰতিক কালত আছে প্ৰিয় সখী নন্দিনী আৰু বৰ্ণালী, বিচিত্ৰ বৰ্ণালী হেমচন্দ্ৰ দলে সম্পাদনাত হৈছে। নন্দিনী মাইনী মহন্ত আৰু প্ৰিয় সখীখন বিস্ময় প্ৰকাশনৰ পৰাই প্ৰকাশ পাইছে। এই মহিলা আলোচনীত যদিও কিছুমান পুৰুষেই হাতত লৈছিলে, তাৰ মাজত কিন্তু এখন উল্লেখযোগ্যভাৱে মই ক'ব লাগিব আইদেউ জোনাকী বাটৰ কথা। আইদেউ জোনাকী বাট প্ৰকাশ পাইছিলে। তাত ব্যতিক্ৰমী চিন্তাধাৰাৰে আৰু প্ৰগতিশীল এক বাৰ্তা লৈ আইদেউ জোনাকী বাট এতিয়াও প্ৰচলন আছে নাই মই নাজানো, তেওঁ মাজে মাজে পাওঁ, মাজে মাজে খবৰ নাপাওঁ, কিন্তু আইদেউ জোনাকী বাটে অসমীয়া মহিলাক এক নতুন দিগন্তৰ সূচনা কৰিছে। অপনা মহন্ত তেখেতো সম্পাদক আছিলে, এতিয়া জুনু বৰা বোধহয় তেখেত সম্পাদক। আইদেউ জোনাকী বানৰ আইদেউ জোনাকী বাট এই মহিলা আলোচনীখন কেৱল মহিলা বুলি ক'ব নোৱাৰি, কিন্তু সেই আলোচনীখনে কিন্তু মহিলা আলোচনী যদিও সেই মহিলাৰ ৰাজনৈতিক অধিকাৰ আৰু অৰ্থনৈতিক অধিকাৰ সেই দুয়োটা কথাত কিন্তু মুখ্য হিচাপে লৈ পেলাই আইদেউ জোনাকী বাটৰ যাত্ৰা। ইয়াৰ পিছত মহিলাৰ যথেষ্টখিনি আৰু আলোচনা কৰিবলৈ আছে, মহিলাৰ আলোচনী এই সকলোৱে আমাক দিছে হেৰি। তাৰপিছতে আহিলেতো আমি কম্পিউটাৰৰ যুগটো পালো। কম্পিউটাৰৰ যুগৰ লগে লগে আমি পাইছোঁ, আমি বোধহয় 2003-04 চনমানলৈকে আমি লেআউট যিবোৰ কৰে সেইবিলাক কিন্তু আমি কেচিলে কাটি কাটি কৰিছিলোঁ আমি হেৰিবিলাক কাকতৰ। কিন্তু কম্পিউটাৰ আহিছিলে ঠিক 90ৰ দশকতে আহিছে, শেষৰ ফালে আহিছে কম্পিউটাৰত ডিটিপি কৰা যিবিলাক কথা, তাৰ পাছত কিন্তু গোটেই কথাখিনি অকণমান বেলেগ হৈ গৈছে। তাৰপাছত যেতিয়া ডিজিটেল যুগটো আহিলে, এই ডিজিটেল যুগটোত কিন্তু ছপা মাধ্যমৰ গোটেই কথাখিনি অকণমান সলনি হৈ আহিলে। কাৰণ ইয়াৰ পিছতে প্ৰায় 2005 চনমানৰ পৰাই বৈদ্যুতিন মাধ্যম আহিলে। বৈদ্যুতিন মাধ্যম অহাৰ লগে লগে ছপা মাধ্যমৰ বেছি সংখ্যক সাংবাদিক গুচি গ'ল বৈদ্যুতিন মাধ্যমলৈ। বৈদ্যুতিন মাধ্যমত কিন্তু সাহিত্যক একেবাৰে এলাগি কৰি ৰখা হয়, তাত কোনো সাহিত্য চৰ্চাৰ কোনো ধৰণৰ পৰিৱেশ নাথাকে। হয়তো কেতিয়াবা কিতাপ এখনৰ চৰ্চা হয় আৰু গ্ৰন্থমেলাত হয়, গ্ৰন্থমেলাত অকণমান কিতাপৰ চৰ্চা হয়, তাৰ বাদে কিন্তু একেবাৰে নিমাত থাকে। গতিকে বৈদ্যুতিন মাধ্যমক সাহিত্য চৰ্চাৰ ঠাই বুলি আমি সংবাদ মাধ্যম যদিও আমি ঠিক ক'ব নোৱাৰোঁ, কিন্তু তথাপিতো
তার পাছত এতিয়া নতুন যুগ এটার যেটা আরম্ভ হল সেটা হচ্ছে সামাজিক মাধ্যম, সামাজিক মাধ্যমত সাহিত্য চর্চা। সামাজিক মাধ্যমত সাহিত্য চর্চায় আসলে লেখক সকলক একেবারে দুটা ভাগ করে পেলালে। আসলে এই ভাগটা আরম্ভ হয়েছিল 90 দশকের পরে। দুটা বিশেষ ভাগ যা আমার কিছু বহু সংখ্যক মো কবলে আসলে সংজ্ঞার কথা কবলগা আসলে পান্থপাদক কবিতা কথা কবলে আসলে সংলাপ বলে এখন অতি মননশীল যখন আলোচনী সেইখনত আমি হেৰি অরুণ শর্মার আহার পড়ছিল নাটক, এই নাটকবিলাক প্রকাশ করেছিল ভবেন বৰুৱাৰ সম্পাদনাত প্রকাশ পোৱা সেই সংজ্ঞার মাত্র তিনটা খণ্ড, সেই খণ্ড কথা কবলে থাকিলে এইবিলাক কিন্তু উল্লেখযোগ্য অবদান প্রাসঙ্গিক আসলে। এইবিলাক আলোচনী কথা মই নামটোহে কৈ গৈছো। এইবিলাকে কিন্তু একটা সাংঘাতিক ধরনের মননশীল এক ধারার সৃষ্টি করেছিলে। কিন্তু তার লগে লগে সমকালীন ভাবে সাম্প্রতিক সময়ত এক মনোরঞ্জনের ধারাও আরম্ভ হল, যত মায়ার দরে হেৰি তেনেকুৱা হল, তাৰপিছতে এসময় জোনবেরি আসলে তেনেকুৱা, তাৰপিছত তেনেকুৱা ধরনের মনোরঞ্জন ধর্মীয় আরম্ভ হল বিষয়ের আলোচনী। আর মনোরঞ্জন ধর্মীতে আসলে বৈদ্যুতিন মাধ্যমটা যেহেতু গুছি গেল, কারণ একটা কথা ভাবিব লাগিব, ছপা মাধ্যমটা হয়েছে যখন লেখা পড়া জানে তেওঁলোকৰ কারণে, কিন্তু বৈদ্যুতিন মাধ্যমটা হয়েছে যখন লেখা পড়ায় সমূলি নাজানে তেওঁলোকৰ, কিন্তু বৈদ্যুতিন মাধ্যম গুছায়, গতিকে তেওঁলোকৰ টার্গেটটো তেওঁলোকৰ লক্ষ্যটো সলনি হয়ে গেছে। ছপা মাধ্যমে সেই শিক্ষিত সকলের কারণে কাম করে আছে, বৈদ্যুতিন মাধ্যমে শিক্ষিত আর একেবারে নিরক্ষর তেওঁলোকৰ কারণেও একেলগে কাম করে আছে। গতিকে এই দুটা ক্ষেত্র যেটা ভাগ হয়ে গেছে যার লগে দুটা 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 ভাগত মানসিকতাটো ভাগ হয়ে গেছে। আর তার ফলত কি হয়েছে, তারপর আসলে সামাজিক মাধ্যম। সামাজিক মাধ্যমের কথা এটা আমি দেখিছো যে স্বনামধন্য লেখক সকলেও সামাজিক মাধ্যমকে প্রথম পছন্দ করে লৈছে। কবিতা এটা লিখি প্রথমতেই সামাজিক মাধ্যমতে দিবলে বিচাৰে, কারণ তৎক্ষণাৎ রিয়েকশন পায়, প্রতিক্রিয়াটা পায়। বাতৰি কাকত এখনত সম্পাদক থাকে, সম্পাদকে হয়তো দুদিন পিছতো উলিয়াব পাৰে, গতিকে সেইকাৰণে তেওঁলোকে নিজে এইটো বাছনি কৰি লৈছে সামাজিক মাধ্যম। সামাজিক মাধ্যমৰ লগে লগে সকলোৱে সাংবাদিক আৰু সকলোৱে সম্পাদক হবলৈ ললে, নিজৰ লেখাৰ নিজেই বিচাৰক, নিজৰ সংবাদ নিজেই দিয়ে, আৰু নিজৰ সাংবাদিকতা কথাটোও আচলতে এতিয়া দেখা গৈছে যে কিছু সংখ্যক বাতৰি কাকতে ফেসবুকত দেওয়ালর লিখনবিলাকও প্রকাশ করবলে লৈছে। গতিকে সামাজিক মাধ্যমটো কব নোৱাৰাতেই বাতৰি কাকতৰ মাজলে গুছি আহিছে, বাতৰি কাকতেও তেওঁলোক সামাজিক মাধ্যমক অনুকরণ করে আগবাঢ়িব লগা হৈছে। ইয়াৰ লগে লগে কিছুমান কথা আহিলে যে সম্পাদক সকল, সম্পাদক বিষয়টো এতিয়া অপরিহার্য হৈ থকা নাই। আগতে সম্পাদকে কবিতাটো প্রকাশের যোগ্য হয় নে নহয় সেটি বিচার করে দিছিলে, বা গুণমান সাহিত্যর গুণমান কিছু চাইছিলে, কিন্তু এতিয়া সেইবিলাক কথা নাই। এইবিলাক আসলে কথা এতিয়া যথেষ্ট সংখ্যক প্রতিযোগিতা হয়েছিল 90 চনত, 90 দশকতে বাতৰি কাকত প্রায় 21খনৰ অধিক বাতৰি কাকত জন্ম হয়েছিল, মৃত্যু হল। তার ভিতর থাকা যেখানে কথা যে মান বিশিষ্ট কবিতা কত ওলাব, এইবিলাক মানুহে উয়াদিক নোপোৱা এটা ব্যবস্থা আরম্ভ হল যেতিয়া প্রায় এই প্রতিযোগিতাব আরম্ভ হল। মান বিশিষ্ট গুণমান বিশিষ্ট সাহিত্য কত পোৱা যাব, এতিয়া কেবল সেই আলোচনী কেখনে প্রকাশে, বিশেষকে প্রকাশের কথাও কবলে এইটো বোধহয় থাকিয়ে গৈছিলে, প্রকাশের কথা কৈছো চন্দ্রপ্রসাদ শইকীয়া দিনের পর আজিলেক প্রকাশের যে ভূমিকা, সেই প্রকাশক বিচাৰে, বৈষয়িক বিচাৰে বা সাক্ষরিক বিচাৰে, কেইখনমান আলোচনীর বাহিরে বাকি সাহিত্য আসলতে গুণমান বিশিষ্ট কত পাম সেই কথা মানুষ অল্প বিভ্রান্ত হয়। এতিয়া সামাজিক মাধ্যমৰ এনেকুৱা এটা ভূমিকা হল, এতিয়া আর্টিফিশিয়াল ইন্টেলিজেন্সর যুগ, সেই যুগত আসলতে আমি পিয়র সাহিত্য বলে কলে আমি সাহিত্যর যে স্বাদ, সেই স্বাদ আমি আগৰ দৰে আৰু আমি কেতিয়াও নাপাওঁ। করোনা কালের পিছর কথা কো, করোনা কালের পিছত আমার কাকত পত্রবিলাক সমগ্র পৃথিবীতে বন্ধ হয়ে গেছে, আর বন্ধ হয়ে যাওয়ার ফলত
যি অবস্থা হৈছে ছপা মাধ্যমলৈ এক ভাবুকি আহি গৈছে। হয়তো এনেকুৱা হ'ব যে কাগজ কলম এইবিলাক ছপা শালটো এইবিলাক হয়তো এদিন নষ্টাল দিয়া হ'ব পাৰে, সেইদিন কিন্তু আহি আছে যেন মনত ভাব হয়। কাৰণ আমি দেখিছো কৰোণা কালতে ইমানে ছপা কাগজৰ চাৰ্কুলেশ্যন কম হ'ল যে ছপা কাগজৰ প্ৰতিষ্ঠানসমূহ জীয়াই থাকিবলৈ সংগ্ৰাম কৰিবলগীয়া হৈছে। সেয়া কেৱল ইয়াতে নহয়, অসমতে নহয়, ভাৰতবৰ্ষত পৃথিৱীৰ বিভিন্ন ঠাইত এইবিলাক আৰম্ভ হৈ গৈছে। আনকি 2005 চনত যেতিয়া মই যুক্তৰাষ্ট্ৰলৈ, মোক সংবাদ মাধ্যমৰ কাৰণে মোক যুক্তৰাষ্ট্ৰলৈ নিয়া হৈছিলে, সেই যুক্তৰাষ্ট্ৰত আমেৰিকাত পিউ বুলি ৰিচাৰ্চ সংস্থা এটা, ৱাশ্বিংটন পোষ্ট, সেই সময়তে ৱাশ্বিংটন পোষ্টৰ অনলাইন ওলাইছে, প্ৰত্যেকখন নিউয়ৰ্ক টাইমছ সবৰতে অনলাইন ওলাইছে। আৰু আমাক বুজোৱা হৈছে যে তোমালোকৰ ভাৰতবৰ্ষত কিন্তু উন্নতি পলমে কিন্তু এই অনলাইন ব্যৱস্থা হোৱাৰ লগে লগে ছপা মাধ্যমৰ যুগ কি হ'ব, তোমালোকে কিন্তু এতিয়াৰ পৰা এইখিনি সাৱধান হোৱা। সেই সময়ত মই ঘূৰি আহি যেতিয়া মই কৈছিলো ইয়াত প্ৰতিষ্ঠানসমূহক, কোনেও কিন্তু গুৰুত্ব দিয়া নাছিলে, ভাবিছিলে যে এইটো সময় আমাৰ হয়তো নাহিব। কিন্তু কিমান দিন নহ'ল, 10 বছৰেই নহ'ল, কিন্তু সকলো অনলাইনত আৰম্ভ হৈ গ'ল। এতিয়া বাতৰি কাকতসমূহ অনলাইনত যিহেতুকে পায়, গতিকে অনলাইনতে পঢ়ে, তাত যিসকলে ছাবস্ক্রাইব কৰে তাত টকা পইচাও কম লাগে, আৰু অনলাইনতে পঢ়িবলৈ ভাল পায়, মোবাইল ফোনত পঢ়ে। গতিকে ছপা কাগজৰ যি এটা আগ্ৰহ আছিলে মানুহৰ, সেই আগ্ৰহ কমি আহিবলৈ ধৰিলে। আনকি আমি এনেকুৱা ধৰণৰ সংকটৰ সন্মুখীন হৈছো, অধ্যাপক অধ্যাপিকাই কেতিয়াবা আমালে হাত সৰিলে আলোচনা পঠিয়াবলৈ লৈ পেলাই সোধে ইংৰাজীতে পঠিয়াই দিম নেকি, বা সকলো কিন্তু আহে আমাৰ ইমেইলতে আহে। আজি যিখন আমি আলোচনা চক্ৰ কৰিছো সেইবিলাকৰ সেইখনো কিন্তু আমি এতিয়া সাহিত্য আলোচনা অনলাইনতে কৰিছো। গতিকে এটা বিভিন্ন সমস্যাৰ কাৰণে, কৰোণাই সৃষ্টি কৰা এই সমস্যাৰ মাজেৰে ছপা মাধ্যমটো কিমান দিনলৈ বৰ্তি থাকিব আমি কোনেও, আমি তাত সম্ভাৱনা কিমান দিনলৈকে আছে, 20 বছৰ, 25 বছৰ নে 30 বছৰলৈ, সেয়া আমি ক'ব নোৱাৰা হৈছো। কাৰণ আমাৰ পিছৰ যিটো প্ৰজন্ম, সেই প্ৰজন্ম কিন্তু ডিজিটেল মাধ্যমত বিশ্বাসী, তেওঁলোকে কিন্তু সকলো কামেই ডিজিটেলত কৰে, তেওঁলোকে গল্প উপন্যাস আনকি ডিজিটেল মাধ্যমত লিখে, তেওঁলোকে হোৱাটছআপতে কবিতা লিখি পঠিয়ায়। ইমান পৰে আমি নিজে সম্পাদক হৈ মই যিমান কবিতা পাওঁ সেইবিলাক কিন্তু ইমেইল আৰু হোৱাটছআপতে আহে। গতিকে এই গোটেই কথাবিলাক বেলেগ হৈছে, কিন্তু তাৰ মাজতো সাহিত্য জীয়াই থাকিব, বেলেগ এটা ফৰ্মত থাকিব, হয়তো কিণ্ডেলত পঢ়িব, অনলাইনত প্ৰকাশ পাব, অনলাইন আলোচনীবিলাক জীয়াই থাকিব, অনলাইন আলোচনীবিলাকে আমাৰ সাহিত্য লৈ যাব, অনলাইন যিবিলাক হেৰি আছে, এজেঞ্চি আছে, এজেঞ্চি মানে যিবিলাক মাধ্যমবোৰৰ কথা কৈছো, যিবিলাক গ্ৰন্থ বিক্ৰেতা আছে, আনকি কিতাপবিলাকৰ কাৰণে আজিকালি তেওঁলোকৰ কিছুমান এজেঞ্চি আছে যি ষ্টৰি ৰাইটিং লিখিবলৈ দিয়ে, তাৰ ভিতৰত যিটো তেওঁলোকৰ পচন্দ হয় সেইটো পাব্লিছ কৰে। গতিকে কথাবিলাক একেবাৰে বেলেগ হৈ গৈছে। তথ্য প্ৰযুক্তিৰ প্ৰকাণ্ড এখন বিশাল পৃথিৱীজোৰা বজাৰ, সেই বজাৰত বাতৰি কাকত 80 দশকৰ পিছৰ পৰাই বাতৰি কাকত যিদৰে ব্যৱসায়ৰ দৃষ্টিভংগীৰে বিক্ৰী কৰা হয়, তেনেকে গ্ৰন্থৰ পৰা আদি কৰি আলোচনীলৈকে সকলো কথাতেই কিন্তু ব্যৱসায়ৰ কথাটো আহে। গতিকে ব্যৱসায়ৰ কথাটো যেতিয়া মুখ্য কথা হৈ যায়, তেতিয়া কিন্তু তাত গুণমান বিশিষ্ট সাহিত্যৰ কথাটো কিমান তাত দিব পাৰি বা কিমান বৰ্তি থাকিব সেই কথাটোলৈ এটা সন্দেহ আহি যায়। গতিকে বাতৰি কাকতৰ সেই যুগ, যি সময়ত সৰ্বচন্দ্ৰ হৈ যিসকল সম্পাদকে বাতৰি কাকত উলিয়াইছিলে, খাবলৈ পইচা নাছিলে, পিন্ধিবলৈ কাপোৰ নাছিলে, অথচ এখন তেওঁলোকে বাতৰি কাকত কৰিব, সেই মানসিকতা কিন্তু কমি আহিছে। এতিয়াও আমি দেখিছো যে অসমীয়া কাকত আলোচনী পঢ়া মানুহৰ সংখ্যা কম, আমাৰ 3 কোটি 30 লাখটো মই বাদ দিলো, 3 কোটি মানুহৰ ভিতৰত আমি 2.5 লক্ষ মানুহকে আমি ভালদৰে বাতৰি কাকত আৰু আলোচনী পঢ়ুৱাব পৰা নাই। 5 লক্ষ মানুহেও কিন্তু লৈছেনে নাই সন্দেহ, এতিয়া আৰু কমি আহিলে। গতিকে সেইখিনিৰ কথা যদি অংকৰে আমি চাবলৈ যাওঁ, আমাৰ সাহিত্য কোনে কেনেকে পঢ়িব বা ইয়াৰ গতিধাৰা কি হ'ব, ইয়াৰ মূল্যায়নটো কেনেকে হ'ব, গ্ৰন্থ কি কেনেকুৱা হ'ব, গ্ৰন্থবিলাক
প্রথম কথাটো স্পেস নাই মানুহৰ থাকে মানে ইমানবোৰ আলোচনী থবলৈ জাগা নাই পঢ়িবলৈ জাগা নাই গতিকে তেওঁলোকে লেপটপ এটাৰে যি সংসাৰ চলায় আজিৰ প্ৰজন্মই লেপটপ এটাই পৃথিৱীখন মোবাইল এটা আৰু লেপটপ এটা এই পৃথিৱীখন হাতত পোৱাৰ পিছত আকৌ বাতৰি কাকত কিনি আলোচনী কাকত কিনি খুব কম সংখ্যকেহে এই ৰুচিবোধটো ৰাখিছে আৰু এই ৰুচিবোধটো কিমান দিনলৈ থাকে নাজানো কিন্তু যদি সংখ্যা কমি আহে তেতিয়াহলে কিন্তু ছপা কাকত বিলাক বা আলোচনী বিলাক কাকতৰ আলোচনী বিলাকৰো ভৱিষ্যত ভাল নহব সেই কথাটোকে মনলৈ আহে এতিয়াও কিন্তু এই তাৰ মাজতো এটা মনত আশা মাতৃৰ মুখত যেতিয়ালৈকে নিচুকনি গীতবোৰ থাকিব তেতিয়ালৈকে আমাৰ সাহিত্য থাকিব সেই কথাখিনিয়ে আমাৰ আশাবাদ আৰু এই আশাবাদক জীয়াই ৰাখিবলৈ হলে যদি আমি বাতৰি কাকত সঁচাকৈ পঢ়ুৱাব লাগে বা আলোচনী আমি পঢ়ুৱাব লাগে তেতিয়াহলে কিন্তু দুটা কথাত আমি মুখ্য কথা হিচাপে বাছি ল'ব লাগিব অসমীয়া ভাষা পঢ়া মানুহৰ সংখ্যা বৃদ্ধি কৰিব লাগিব জনজাতি চৰ চাপৰি চাহ মজদুৰ সকল সকলোকে আৱৰি লৈ অসমীয়া তেওঁলোকৰ জনজীৱনৰ মাজেৰে অসমীয়া ভাষাটোক লৈ যাব পাৰিব লাগিব তেতিয়া আমাৰ অসমীয়া ভাষাৰ প্ৰসাৰ প্ৰচাৰ হ'ব তেতিয়াহে কিন্তু আমাৰ কাকত আলোচনীবিলাক বৰ্তি থাকিব আমাৰ সাহিত্যও কিন্তু তেতিয়া বৰ্তি থাকিব অসমীয়া ভাষাটো ৰক্ষাৰ ওপৰতে গোটেই কথাখিনি নিৰ্ভৰ কৰিছে আমাৰ পিছৰ প্ৰজন্মই ইংৰাজী মাধ্যমত পঢ়িলেও ইংৰাজী মাধ্যমত পঢ়াৰ পিছতো যদি অসমীয়া পঢ়িবলৈ অনিচ্ছুক হয় তেতিয়াহলে কিন্তু অসমীয়া ভাষাৰো বিপৰ্যয় আহিব গতিকে এইখিনি আশা কৰোঁ যে ভাষা সাহিত্যৰ কাৰণে এইখিনিয়ে মোৰ একমাত্ৰ আশা যে অসমীয়া অন্তত নিচুকনি গীত কেইটামান যেতিয়া মাতৃৰ মুখত থাকিব তেতিয়ালৈকে আমি সেই সাহিত্যৰ কথা আমি ভাবিব পাৰোঁ জীৱন যেতিয়ালৈকে থাকিব তেতিয়ালৈকে সাহিত্য থাকিব কিন্তু সাহিত্যৰ ফৰ্মেটটো বেলেগ হ'ব ইয়াৰ ৰূপান্তৰ ঘটিব গতিকে ৰূপান্তৰৰ সময়লৈকে আমি যেতিয়ালৈকে আমি কাকত পাওঁ আলোচনী পাওঁ পঢ়োঁ আহক আৰু আপোনালোককো কৈছোঁ পঢ়ুৱাও আলোচনী বাতৰি কাকত পঢ়োৱাৰ যি দায়িত্ব আমি সকলোৱে সকলোকে চুবুৰীয়া হওক কাৰোবাক হওক আমি এই দায়িত্বটো প্ৰত্যেকেই ল'ব লাগিব তেতিয়াহে আচলতে এই অসমীয়া বাতৰি কাকত আৰু আলোচনী জীয়াই থাকিব আৰু আলোচনীৰ মাধ্যমেৰে আমাৰ সাহিত্য জীয়াই থাকিব এইখিনিয়ে আশা কৰিলোঁ আৰু পুৰবী বৰমুদৈলৈ পুনৰ সশ্ৰদ্ধ প্ৰণাম জনাই আজিৰ বক্তৃতাটো অতি খৰখেদাকে হ'লেও বহুখিনি কথা আছিলে সেইখিনি থাকি গ'ল সময়ৰ অভাৱত গতিকে কিবা যদি ভুল হৈছে ক্ষমা কৰিব কাৰণ মই খুব কম সময়ৰ ভিতৰত মানে কথাখিনি যুগুতাব লগা হৈছিলে কাৰণে কিছুমান চন বা হেৰি অগা পিছা হৈছে কাকতসমূহ গতিকে সেইখিনি কাৰণে খেমিব আপোনালোকে আৰু আপোনালোকে যে মোক এইখিনি সুবিধা দিলে ক'বলৈ তাৰ বাবে মই এই গোটটোৰ প্ৰতি ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ সাহিত্য কোষৰ প্ৰত্যেকজন উদ্যোক্তা পৰিয়াল আনন্দ বৰমুদৈকে আদি কৰি ডক্টৰ আনন্দ বৰমুদৈ আৰু তেখেতৰ পৰিয়াল সকলোলৈকে মই সশ্ৰদ্ধ প্ৰণিপাত জনাই বাইদেউলৈ অশেষ ধন্যবাদ অসমৰ এখন অতি আগশাৰীৰ আলোচনী হাতখৰি আৰু সাপ্তাহিক সাদিনৰ ব্যস্ত সম্পাদক হোৱা স্বত্তেও নিজে ব্যস্ত সৃষ্টিশীল লেখক হোৱা স্বত্তেও আমাক ইমানখিনি সময় দিলে ৰাতিপুৱা বাইদেউৰ লগত কথা পাতোঁতে বাইদেউ কৈছিলে যে মই বিশেষ প্ৰস্তুতি চলাবলৈ সময় নাপালোঁ তাৰপাছতো বাইদেউ আমাক প্ৰায় দুঘণ্টা সময় জুৰি ইয়ান্দাবু সন্ধিৰ যুগৰ পৰা বৰ্তমানৰ ফেচবুকৰ যুগলৈকে অসমীয়া ভাষা সাহিত্যত যিটো ধাৰা তাত আলোচনী আৰু সংবাদ পত্ৰই গ্ৰহণ কৰা ভূমিকাৰ বিষয়ে ইমান সুন্দৰকৈ ক'লে যে আমি মন্ত্ৰমুগ্ধ নহৈ নোৱাৰিলোঁ আমাৰ এটা প্ৰশ্নোত্তৰ শিতান আছিলে কিন্তু সময়ৰ অভাৱৰ বাবে আমি চাগে প্ৰশ্নোত্তৰ শিতানলৈ নাযাম মই আমাৰ হাতত আমাৰ লগত শইকীয়া ছাৰ প্ৰথমৰে পৰা আছে ছাৰে যদি তেখেতৰ মন্তব্য দিব খোজে আমি ছাৰৰ মন্তব্য শুনিবলৈ পালে ভাল পাম তাৰপাছতে আমি বৰমুদৈ ছাৰৰ ওচৰলৈ যাম হয় মই প্ৰথমতে অনুৰাধাক মোৰ আন্তৰিক ধন্যবাদ জনাইছোঁ তেওঁ প্ৰায় দুঘণ্টা সময়ৰ ভিতৰত বহুতখিনি ইতিহাস সামৰিলে আমাৰ অসমীয়া বাতৰি কাকত আলোচনী
ইমান সুদীর্ঘ এটা বিষয় দুঘণ্টাত কোৱাটো মানে সহজ কথা নহয়, কিন্তু অনুৰাধাই যিমান পাৰে সিমানখিনি তাত সোমাবলৈ যত্ন কৰিলে, তাৰ কাৰণে সঁচাকৈ ধন্যবাদ। মই এটাই কথা তেওঁক অনুৰোধ কৰিব খোজোঁ যে গোটেই কথাখিনি লাহে লাহে তেওঁ লিখি পেলাওক আৰু সাদিন বা সাতসৰীত তাক ধাৰাবাহিকভাৱে উলিয়াই দিয়ক। গোটেই ইতিহাসটো যেনেকৈ ভাবিছে তেনেকৈ খণ্ড খণ্ডকৈ অলপ অলপকৈ লিখি গৈ থাকিলে হৈ গ'ল। সাদিনত লিখিলেই ভাল, কাৰণ এই এটা এটা পৃষ্ঠাত লিখি গ'লেও এবছৰত সাদিনৰ 52টা সপ্তাহত 52টা খণ্ড ওলাই যাব। তাত তেতিয়া আজি যদি কিবা এৰি থৈ গৈছে সেইখিনি তাত সোমাবলৈ সুবিধা হ'ব। মোৰ কাণত দুই এটা কথা পৰি গৈছে সেইখনতে হঠাৎ, কিন্তু ইমান খৰধৰকৈ ক'বলগীয়া হৈছে যে সেইখিনি তেওঁ নিজে শুধৰাই ল'ব পাৰিব, গোটেইখিনি ঠিক ঠাক কৰি ল'ব পাৰিব, সজাই ল'ব পাৰিব। অনুৰাধা আমাৰ সাম্প্ৰতিক কালৰ আটাইতকৈ জনপ্ৰিয় এগৰাকী উপন্যাস। ইয়াতে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰী আৰু আমাৰ ঘৰুৱা ছোৱালীৰ নিচিনা লাগে মোক, সেইকাৰণে অনুৰাধাক মই দূৰৰ বুলি নাভাবোৱে অলপো। আজি যিটো বক্তৃতা দিলে মই সেইকাৰণে সেইটোক মই লিখিত আকাৰত সাদিনতে যদি পঢ়িবলৈ পাওঁ খুব ভাল পাওঁ। এইখিনি কথাৰে মই তেওঁক ধন্যবাদ জনাই মই পূৰ্বী বংগৰ স্মৃতিত কোনো শ্ৰদ্ধাই জ্ঞাপন কৰিলোঁ। ধন্যবাদ ছাৰ। মই এতিয়া আমাৰ শ্ৰদ্ধাৰ বংগৰ ছাৰক তেখেতৰ সামৰণি মন্তব্য আগবঢ়াবলৈ অনুৰোধ জনাইছোঁ। ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ আভ্যন্তৰীণ মান নিশ্চিতকৰণ কোষৰ সহযোগত কবিতা অধ্যয়ন গোটৰ যি 15 জুলাই তাৰিখে পূৰ্বী বৰ্মদৈ দ্বিতীয় মৃত্যুবাৰ্ষিকীত, আৰু মই কৈছো এইটো দ্বিতীয় মৃত্যুবাৰ্ষিকীটো আছিলে, আৰু এটা মানে এইটো এটা আমাৰ কাৰণে ইম্পৰ্টেণ্ট, সেইটো আমাৰ বিয়াৰ তাৰিখো 15 জুলাই, তাৰমানে 44 সংখ্যক যিটো মানে বাৰ্ষিকী সেইটোতে সেইটো দিনতে গুচি গৈছে বিবাহ বাৰ্ষিকী। স্মাৰক বক্তৃতাটো আয়োজন কৰাৰ কাৰণে মই আভ্যন্তৰীণ মান নিশ্চিতকৰণ গোট আৰু কবিতা অধ্যয়ন গোটক মোৰ কৃতজ্ঞতা জ্ঞাপন কৰিছো। আমাৰ সকলোৰে পৰম শ্ৰদ্ধাৰ আৰু অসমীয়া সাহিত্য সংস্কৃতিৰ এগৰাকী কৰ্ণধাৰ ডক্টৰ নগেন শইকীয়া ছাৰে পূৰ্বীৰ বিষয়ে যিখিনি কথা কলে, মই ছাৰৰ আগতেও লেখাবোৰ পঢ়ি অনুভৱ কৰোঁ যে ছাৰৰ মাজত সোমাই থকা সেই সমালোচকজনক আচলতে সৃষ্টিশীল লেখকজনে আৰু এই সংস্কৃতিৰ গৱেষকজনে অলপ আঁৰ কৰি ধৰে। সেইখিনি কথাই মোকো বহুতখিনি উপকৃত কৰিছে, ছাৰৰ যেনেকুৱা পেনেট্ৰেটিং কিছুমান পাৰ্চেপশ্যন। আৰু পূৰবী জীয়াই থাকোঁতেও ছাৰে ছাৰৰ আশীৰ্বাদ আৰু স্নেহেৰে পূৰবীক ধন্য কৰিছিলে। মই আৰু পূৰবীক সেইটো কাৰণে ছাৰৰ ওচৰত সদায় কৃতজ্ঞ। ছাৰে আমাক খুব নিয়মীয়াকৈ পূৰবীক খা খবৰ লৈ আছিলে। এতিয়া অসমীয়া সাহিত্যৰ প্ৰবহমান ধাৰাত সংবাদ পত্ৰ আৰু আলোচনীৰ ভূমিকা, এই সম্পৰ্কে প্ৰখ্যাত সাহিত্যিক আৰু সাংবাদিক অনুৰাধা শৰ্মা পূজাৰে যিটো বক্তৃতা প্ৰদান কৰিলে আমি সকলোৱে অনুভৱ কৰিছো যে এইটো বৰ মূল্যৱান বক্তৃতা তেখেতে প্ৰদান কৰিছে। আৰু ইমান ধুনীয়াকৈ ইমান আচলতে দুঘণ্টা সময় কম সময়ত আৰম্ভ কৰিছিলে প্ৰথম ছপাশালৰ পৰা আৰু বক্তৃতা শেষ কৰিছে ছপাশাললৈ অহা যিটো ভাবুকি নেথ্ৰেড ছপা মাধ্যমলৈ তাত শেষ কৰিছে। প্ৰায় গোটেইবিলাক সমস্যাই তেখেতে আলোচনাৰ মাজলৈ আনিছে। কি ধৰণেৰে এই কাকত আলোচনীয়ে আমাৰ সাহিত্যৰ সাহিত্য সংস্কৃতিৰ যিটো প্ৰবাহ, সেই প্ৰবাহক কেনেকৈ সহায় কৰি আহিছে, বিস্তৰ তথ্য সমৃদ্ধ। আৰু শইকীয়া ছাৰে যিটো কথা কৈছে এইটো মানে যিহেতু এই বক্তৃতাটোৰ এটা স্থায়ী মূল্য আছে, গতিকে এইটো কিতাপ আকাৰে ছপাই দিলে আমাৰ সকলোৰে কাৰণেই কামত আহিব। সংকটৰ সময়ত
অনুদার সমাপূজাৰী প্ৰভুৰ ওচৰত থিয় দিছে। আজি বক্তৃতাৰ লগতে এই যিটো প্ৰৱিক মানে বায়েকৰ নিচিনা ব্যৱহাৰ কৰিছিলে, সেইধৰণে ভাৱ বন্ধুত্বৰে ভাল পাইছিলে, তাৰ কাৰণেও মই মোৰ কৃতজ্ঞতা জনাইছো। তেখেতে প্ৰচুৰ পৰিমাণে এই ক্ষেত্ৰখনত মানে অভিজ্ঞ, নিজেই যিহেতু এগৰাকী সাহিত্যিক আৰু সাংবাদিক, গতিকে তেখেতৰ ব্যক্তিগত অভিজ্ঞতাও প্ৰচুৰ, তাৰ আমি আজি প্ৰমাণ পাইছোৱেই। আৰু লগতে তেখেতে বিস্তৰ অধ্যয়নো কৰিছে, গতিকে সেইফালৰ পৰা এই বক্তৃতাটো এটা মানে স্থায়ী মূল্য থকা বক্তৃতা, এইটো কিতাপে ওলাব বুলি আমি আশা কৰিছো। গুগল মিটৰ যোগেদি আজিৰ বক্তৃতা আয়োজন কৰা মূল মানুহজন হৈছে কবিতা অধ্যয়ন গোটৰ ডক্টৰ কল্যাণ ভূঞা আৰু বিকল্প ৰঞ্জন ভাগৱতী। এই দুয়োগৰাকীয়ে শেহতীয়াভাৱে গভীৰ প্ৰত্যয় আৰু দৃঢ়তাৰে নিজৰ কবি পৰিচয় গঢ়ি তুলিছে, এই কথাটো আমাৰ কবিতাৰ পাঠকসকলে, সাহিত্য পাঠকসকলে নিশ্চয় মন কৰিছে। দুয়োজনেৰে কবি হিচাপে যিটো বৃদ্ধি, সেইটো মোৰ কাৰণেও বৰ আশাব্যঞ্জক। এই দুগৰাকীক মই মোৰ কৃতজ্ঞতা জনাইছো, অশেষ ধন্যবাদ জনাইছো। আৰু যিসকলে আজি গুগল মিটত এই মূল্যৱান বক্তৃতা দুটা, ডক্টৰ শইকীয়া চৰৰ আৰু অনুৰাধা শৰ্মা পূজাৰীৰ এই বক্তৃতা শুনিছে, এই সকলোলৈকে মোৰ কৃতজ্ঞতা জনাইছো। আমাৰ প্ৰতি যি আপোনালোকে মৰম স্নেহ প্ৰদৰ্শন কৰিলে আমাৰ পৰিয়ালৰ প্ৰতি, তাৰ কাৰণেও আপোনালোক আটাইৰে ওচৰতে কৃতজ্ঞতা জনাইছো, ধন্যবাদ। ধন্যবাদ ছাৰ। ময়ো আমাৰ কবিতা অধ্যয়ন গোট আৰু বিশ্ববিদ্যালয়ৰ অভ্যন্তৰীণ মান নিশ্চিতকৰণ কোষৰ হৈ আপোনালোক সকলোলৈকে আকৌ এবাৰ অশেষ কৃতজ্ঞতা আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ। অশেষ ধন্যবাদ।